হেল্ল' গাইজ, গুড মৰ্ণিং। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আমি এতিয়া APSC প্ৰিপেৰেশ্যনৰ পৰা এমাহ কমপ্লিট কৰিবলৈ ওলাই আছোঁ আৰু আমাৰ হাতত সম্পূৰ্ণ এমাহে আছে। ছেপ্টেম্বৰ মাহটোৱে আছে, তাৰপিছত অক্টোবৰত পৰীক্ষা হ'ব। লাষ্টৰ এসপ্তাহ 10 দিন আপোনালোকে নিজকে ৰেষ্ট দিব লাগিব, কাৰণ সেই 3 দিন আপোনালোকে মেণ্টেলি আৰু ফিজিকেলি চেলেঞ্জ কৰা হ'ব আপোনালোকক। গতিকে সেই 3 দিন যাতে আপোনালোকে নিজৰ 100% দিব পাৰে, তাৰ কাৰণে আপোনালোকে নিজকে অকণমান ৰেষ্ট দিব লাগিব, ঠিক আছে। গতিকে এই ছেপ্টেম্বৰ মাহটোতে আপোনালোকে যিমান পাৰি সিমান পঢ়ি লওক আৰু লাষ্টৰ এসপ্তাহ অকণমান ৰেষ্ট দিব নিজকে। পঢ়ি থাকিব, ৰিভিজন কৰি থাকিব, কিন্তু অকণমান নিজকে ৰেষ্ট দিব, যাতে সেই 3 দিন আপোনালোকে 100% আপোনাৰ ব্ৰেইনটো ফাংচন হৈ থাকিব পাৰে। যিটো আপোনাৰ ফিজিকেলি চেলেঞ্জ হ'ব, 3 দিন লাগাতাৰ আগবেলা ভাটিবেলা 2 বেলা এক্সাম দিয়া, এইটো এটা ধেমালি কথা নহয় মানে, ঠিক আছে। মেণ্টেলি আপোনালোক এক্সজষ্টেড হৈ যাব পাৰে। গতিকে সেই 3 দিনৰ কাৰণে নিজকে ৰেডি কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে এক্সামৰ আগত প্ৰায় এসপ্তাহ আগৰ পৰা আপোনালোকে নিজকে অকণমান ঢিলা কৰি দিব, অকণমান ৰেষ্ট ল'ব, ঠিক আছে। এতিয়া তাৰ কাৰণে আমি কি কৰিব লাগিব, এতিয়াই আমি নিজৰ সৰ্বোচ্চ দি ল'ব লাগিব, পূৰা 100% দিব লাগিব, ঠিক আছে। এই এমাহত আমি পঢ়িব লাগিব, ৰিভিজনো কৰিব লাগিব, এনচাৰিঙো কৰিব লাগিব, ঠিক আছে। গতিকে আমি অতি সোনকালে, যিমান সোনকালে পঢ়ি শেষ কৰিব পাৰোঁ সিমানে ভাল, সিমানে আমি ৰিভিজন বেছিকৈ কৰিব পাৰিম, ঠিক আছে। আজি এতিয়া আমি চেপ্টাৰটো আৰম্ভ কৰিম। ছ'চিয়েল জাষ্টিছ পঢ়ি আছিলোঁ, তাৰ এডুকেশ্যন চেপ্টাৰটো। আমি হেল্থৰ ৰিলেটেড গোটেইখিনি কাৰেণ্ট এফেয়াৰ্ছৰ টপিকো কভাৰ কৰিলোঁ, ষ্টেটিক টপিকো কভাৰ কৰিলোঁ। এতিয়া আমি কভাৰ কৰিম এডুকেশ্যন ৰিলেটেড টপিকবোৰ উইথ কাৰেণ্ট এফেয়াৰ্ছ, ঠিক আছে। আহক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Education is fundamental for achieving full human potential, developing an equitable and just society, and promoting national development. Providing universal access to quality education is the key to India's continued ascent and leadership on the global stage in terms of economic growth, social justice, and equality, scientific advancement, national integration, and cultural preservation, ঠিক আছে। এইটো NEP 2020 এডুকেশ্যনৰ ডেফিনেশ্যনটো দি দিছে। এডুকেশ্যন ৰিলেটেড কুৱেশ্যন আহিলে ডাটা দিও ষ্টাৰ্ট কৰিব পৰা, ঠিক আছে, আৰ্টিকল দিও ষ্টাৰ্ট কৰিব পৰা। ৰাইট টু এডুকেশ্যন আৰ্টিকল কিমান? আৰ্টিকল 21A। সেই আৰ্টিকল 21A যে আছে, সেইটো এটা এমেণ্ডমেণ্ট কৰি পেলাই কনষ্টিটিউশ্যনত ইনচাৰ্ট কৰা হৈছিলে। এমেণ্ডমেণ্টটো কিমান চনত হৈছিলে, কোনটো এমেণ্ডমেণ্ট আছিলে? এমেণ্ডমেণ্টটো হৈছিলে 2002 চনত, সেইটো হৈছে 86 এমেণ্ডমেণ্ট। তো কনষ্টিটিউশ্যনৰ আগতে ৰাইট টু এডুকেশ্যন বুলি একো নাছিলে। তেওঁলোকে কি ক'লে, আৰ্টিকল 21 আছে, ৰাইট টু লাইফ আছে। ৰাইট টু লাইফৰ আণ্ডাৰতে তোমাৰ কি হ'ল, ৰাইট টু এডুকেশ্যনটো ইনচাৰ্ট কৰিলে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 86, 2002 আৰু আৰ্টিকল 21A, ঠিক আছে। তো তেনেকৈ আমি ডাটা দি পেলাই আৰ্টিকল দি আমি ষ্টাৰ্ট কৰিব পাৰোঁ। নতুবা আমি কি কৰিব পাৰোঁ, এডুকেশ্যনৰ যিটো ডেফিনেশ্যন আছে NEP 2020 আগবঢ়াইছে, সেইটো দিব পাৰোঁ, ঠিক আছে। ইয়াৰ পিছত এডুকেশ্যনটো কি হয়, আমাৰ হিউমেন পটেঞ্চিয়েল, মানুহৰনো পটেঞ্চিয়েল কিমান আছে, মানুহে যদি পঢ়িব পাৰে কিমান পঢ়িব পাৰে। মানুহে যদি নট অনলি পঢ়া শুনা, মানুহে যদি এতিয়া কিছুমান বডি বিল্ডিং কৰে, তেওঁলোকে নিজৰ বডিটোক তেওঁলোকে কি কৰে, ফুল পটেঞ্চিয়েল নিবৰ কাৰণে চেষ্টা কৰে, ঠিক আছে। বডিটো কিমান ইনহেঞ্চ কৰিব পাৰি, কিমান ডাঙৰ বডি বনাব পাৰি, ঠিক আছে। যিকোনো এখন ফিল্ডত তুমি যে এজন ভাল ক্ৰিকেটাৰ হোৱা, কিমান ভাল ক্ৰিকেটাৰ হ'ব পৰা, কিমান ভালকৈ শ্বটবোৰ খেলিব পৰা, কিমান ভালকৈ তুমি বলটোত জাজ কৰিব পৰা। এজন ভাল যদি ফুটবলাৰ হোৱা, ঠিক আছে, তোমালোকৰ 90 মিনিটত তুমি কেনেকুৱা ধৰণৰ প্ৰদৰ্শন আগবাঢ়িব পৰা। তো হিউমেন পটেঞ্চিয়েলটো কিমাননো আছে সেইটো মানুহে জানিব বিচাৰে, আৰু তাৰ কাৰণে বিভিন্ন ফিল্ড আছে। তেনেকুৱা এখন ফিল্ড হ'ল এডুকেশ্যন, ঠিক আছে। তো তাত তোমাৰ কি কৰিব, এডুকেশ্যন তোমাক সহায় কৰিব যাতে তুমি যিকোনো ফিল্ডতে কি কৰা, নিজৰ যিটো হিউমেন পটেঞ্চিয়েল আছে সেইটো সম্পূৰ্ণৰূপে এচিভ কৰিবলৈ সক্ষম হয়। এডুকেশ্যনে হয়, বিভিন্ন ফিল্ড আছে, তাত তুমি মানুহে নিজৰ হিউমেন পটেঞ্চিয়েলটো চায়, ঠিক আছে। এতিয়া এডুকেশ্যনে, শিক্ষাই তোমাক সহায় কৰিব সেই ফিল্ডবিলাকত তোমাৰ ফুল পটেঞ্চিয়েলটো আনলক কৰিবৰ কাৰণে, ঠিক আছে। ছ'চাইটিৰ ক্ষেত্ৰতো এখন জাষ্ট ছ'চাইটি, ইকুইটেবল ছ'চাইটি আনাত সহায় কৰিব, নেশ্যনেল ডেভেলপমেণ্টত সহায় কৰিব, ঠিক আছে। আৰু সেইকাৰণে কৈছে ইণ্ডিয়াৰ কাৰণে কোৱালিটি এডুকেশ্যনটো, ইউনিভাৰ্চেল এক্সেছ পোৱাটো খুবেই ইম্পৰ্টেণ্ট, ঠিক আছে। বহুত ৰিজনত এতিয়া কি হৈছে, ল'ৰা ছোৱালীয়ে পঢ়িবৰ কাৰণে সুবিধা পোৱা নাই, পঢ়িবৰ কাৰণে সুবিধা পালেও তেওঁলোকৰ কোৱালিটি এডুকেশ্যনৰ সুবিধা পোৱা নাই, ঠিক আছে। তেতিয়াহে আমি কি কৰিব, আমি গ্ল'বেল ষ্টেজত নিজৰ নামটো জিলিকাব পাৰিম, ঠিক আছে। ইকনমিক গ্ৰ'থ হ'ব, চাইণ্টিফিক এডভান্সমেণ্ট হ'ব,
আৰু কালচাৰেল প্ৰিজাৰ্ভেশ্যন হ'ব বুলি কৈছে কনষ্টিটিউচনেল প্ৰভিজনছ The 86th Amendment Act 2002 added the right to education as a fundamental right under the Article 21A, changed the subject matter of Article 45 and added a fundamental duty under Article 51A. এটা আমি কি পাইছিলোঁ ফাণ্ডামেণ্টেল ডিউটিটো সেইটো আছিলে 6 পৰা 14 বছৰ বয়সৰ যিখিনি ল'ৰা ছোৱালী আছে সিহঁতক আমি ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন প্ৰভাইড কৰিব লাগিব ঠিক আছে সেইটো আছে আৰ্টিকল 51A Article 21A, the state shall provide free and compulsory education to all children of the age of 6 to 14 years. So Article 51 to আছে বা DPSP যেটো Article 45 আছিলে সেই দুটা ইমপ্লিমেন্ট কৰিব কাৰণে কি কৈছিলে Article 21A to কনষ্টিটিউচনত ইনচাৰ্ট কৰা হৈছিলে ঠিক আছে ডিপিএছপিত কি কয় ডিপিএছপিত কৈ দিয়া যে কিবোৰ কাম কৰিলে আমাৰ ইণ্ডিয়াখন এখন ৱেলফেয়াৰ ষ্টেট হ'ব পাৰিব তো যিবোৰ কাম কৰিবৰ কাৰণে আমাৰ ডাইৰেকশ্যন দি থৈ দিছে সেই ডাইৰেকশ্যনবোৰ আমি ইমপ্লিমেণ্ট কৰিব গৈ পেলাই এক্ট লৈ আনো ঠিক আছে এমেণ্ডমেণ্ট কৰোঁ ইয়াত আৰ্টিকল এটা লৈ আনিছে আৰ্টিকল 45 প্ৰভাইড আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ECCE মনৰ কিবা ECCE আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ঠিক আছে সেইটো ক'ত মেনশ্যন কৰা আছে ডিপিএছপি আৰ্টিকল 45ত তো আমাক আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যনৰ কথা কৈছে ইণ্ডিয়াত যিমানবোৰ চিলড্ৰেন আছে সকলোৱে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন পাব এটা যেতিয়া ল'ৰা ছোৱালী অংগনবাড়ীত যায় তাত তেওঁলোকে নিউট্ৰিশ্যনেল ছিকিউৰিটি পায় এসাঁজ খাবলৈ পায় তাৰপিছত তেওঁলোকে ক্লাছ 8লৈকে স্কুলত যেতিয়া পঢ়িব তাতো মিড ডে মিল স্কিম বা পোষণ অভিযানৰ আণ্ডাৰত এসাঁজ খাবলৈ পাব তেওঁলোকৰ কেয়াৰ লোৱা হৈছে নিউট্ৰিশ্যনেল ছিকিউৰিটি দিয়া আছে কোৱালিটি এডুকেশ্যন দিয়া আছে ৰাইট তো সেইটো লিখা আছিলে আৰ্টিকল 45ত যে ইণ্ডিয়াৰ যিমানবোৰ চিলড্ৰেন আছে আমি সকলোৰে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন কি কৰিব লাগিব প্ৰভাইড কৰিব লাগিব আৰু সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আনিছিলে প্ৰথমতে এমেণ্ডমেণ্ট কৰিলে 2002 চনত 86 এমেণ্ডমেণ্ট আৰ্টিকল 21A ৰাইট টু এডুকেশ্যন শিক্ষাক এটা মৌলিক অধিকাৰ ৰূপ দিলে আৰু সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কি কৰিলে 2009ত আনিলে ৰাইট টু এডুকেশ্যন এক্ট ৰাইট টু এডুকেশ্যন এক্টখন আহিছিলে 2009 চনত তেতিয়া আমি পাইছিলোঁ সৰ্বশিক্ষা অভিযান সেই মিছনটো তেতিয়া ষ্টাৰ্ট হৈছিলে Article 51A, every parent or guardian to ensure that their child or ward was provided opportunities for education between the ages of 6 and 14 years. ঠিক আছে important কিছুমান ফেক্ট আছে এডুকেশ্যন ৰিলেটেড কি কি আছে the literacy rate as per 2011 census is at 74.04%. এতিয়াতো বাহিলে চাগে 2011 চনৰ যেটো সেন্সাস আছিল তাৰ মতে লিটাৰেসি ৰেট ইণ্ডিয়াৰ কিমান আছিল 74% আছিল মানে 100টা মানুহৰ ভিতৰত 74টা মানুহে কি আছিল পঢ়া শুনা কৰা আছিল তাৰপিছত মেল আৰু ফিমেলত ভাগ কৰিছে মেলৰ ক্ষেত্ৰত 82% ফিমেলৰ ক্ষেত্ৰত 65% তো মেলৰ ক্ষেত্ৰত 100টা মেলৰ ভিতৰত 82টা মেলে পঢ়া শুনা কৰা আছিল আৰু 100 গৰাকী ফিমেলৰ ভিতৰত 65 গৰাকী ফিমেল পঢ়া শুনা কৰা আছিল এটা অবভিয়াসলি 2025 চনত এই ডাটাটো কি হৈছে বাহিছে এটা 2026 চনৰ সেন্সাস হোৱা কথা আছে সেন্সাস হোৱাৰ পিছত যেতিয়া ডাটাটো প্ৰকাশ পাব তেতিয়া আমি গম পাম কিন্তু যেতিয়ালৈকে আমি সেই ডাটাটো নাপাওঁ আমি 2011 চনৰ সেন্সাসৰ ডাটাটোৱে ইউজ কৰিব লাগিব Kerala has the highest literacy rate of 93.91% and Bihar is the last 63%. তো কেৰালা তোমাক কি হয় আমি জানো হাইয়েষ্ট লিটাৰেসি ৰেট তাত কিমান 93% আৰু বিহাৰত সবচে কম 63%. The National Statistical Commission literacy 77.7% in 2017 আৰু 18. তো National Statistical Commission আছে হি 2017-18 চনৰ আকৌ এটা ৰিপৰ্ট উলিয়ালে সেই ৰিপৰ্টত ক'লে যে ইণ্ডিয়াৰ বৰ্তমান যিটো লিটাৰেসি ৰেট সেইটো বাঢ়িছে আগতে আছিল 74% এতিয়া হৈছে 77%. তো 2011 চনৰ পৰা 18 চনলৈকে সেই 7 বছৰত কি হৈছে 3% লিটাৰেসি ৰেট বাঢ়িবলৈ সক্ষম হৈছে 11 চনত 74 18 চনত 77 ফিমেলৰ ক্ষেত্ৰতো 2018 চনত লিটাৰেসি ৰেট বাঢ়িলে 11 চনত ফিমেলৰ লিটাৰেসি ৰেট 65% আছিল 2018 চনত ফিমেলৰ লিটাৰেসি ৰেট 70% বাঢ়ি গৈছে ঠিক আছে The 42nd Amendment to the Constitution in 1976 made education a concurrent subject. মই বাৰে কৈ আছিলো যে ইন্দিৰা গান্ধীয়ে কি কৈছিলে আমাৰ ইণ্ডিয়াৰ যেটো এডুকেশ্যন সিস্টেম আছে ইন্টাৰনেশ্যনেল লেভেলৰ কৰিবৰ কাৰণে তাক কি কৈছিলে 1976ত 42nd Amendment আনিছিলে মিনি কনষ্টিটিউচন এমেণ্ডমেণ্ট আৰু তাত তোমাৰ কি কৈছিলে এডুকেশ্যনটো ষ্টেট লিষ্টৰ পৰা আনি পেলাই কনকাৰেণ্ট লিষ্টত ভৰাই দিছিলে
GER ফুল ফৰ্ম কি আছিলে এডুকেশ্যনৰ ক্ষেত্ৰত গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' ইন হায়াৰ এডুকেশ্যন হেজ ইনক্ৰিজ steadily over the past decade, reaching a GER of 28.4% in 2021 and 22. তো হায়াৰ এডুকেশ্যনবিলাকত BA, BSc, ডিগ্ৰী, পষ্ট গ্ৰেজুৱেট, ঠিক আছে, গ্ৰেজুৱেট, পষ্ট গ্ৰেজুৱেট, তেনেকুৱা ধৰণৰ হায়াৰ এডুকেশ্যন PhD, তাত কি হৈছে এতিয়া গ্ৰছ এনৰলমেণ্ট ৰেচিঅ'টো অকণমান বাঢ়িছে। তো আজিকালি দেখিব পোৱা যায় বেছিভাগ ল'ৰা ছোৱালীয়ে BA কমপ্লিট কৰে, BCom কমপ্লিট কৰে, BSc কমপ্লিট কৰে, মাষ্টাৰ্ছলৈ গুচি যায়, কোনোবা PhD লৈ গুচি যায়, ঠিক আছে। তো হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত গ্ৰছ এনৰলমেণ্ট ৰেচিঅ'টো বাঢ়িছে। দ্য পিউপিল টু টিচাৰ ৰেচিঅ' এতিয়া ষ্টুডেণ্টৰ সাপেক্ষে শিক্ষক কিমান আছে, ঠিক আছে। ষ্টুডেণ্ট আৰু টিচাৰৰ ৰেচিঅ'টো কি হৈছে উইদিন দ্য পাব্লিক স্কুল ছিষ্টেম ফৰ প্ৰাইমেৰী এডুকেশ্যন ইজ 35:1। তো 35জন ষ্টুডেণ্টৰ এগেইনষ্টত এজনকৈ টিচাৰ দেখিবলৈ পোৱা গৈছে। 35 ষ্টুডেণ্টক কোনে চম্ভালিব, এজন টিচাৰে চম্ভালিব। সেইটো হৈছে তোমাৰ ষ্টুডেণ্ট টু টিচাৰ ৰেচিঅ' 35:1। ইণ্ডিয়া স্পেণ্ডছ অনলি 4% অফ দি GDP অন এডুকেশ্যন। তো ইয়াত কৈছে ইণ্ডিয়াই নিজৰ GDPৰ কিমানখিনি খৰচ কৰে এডুকেশ্যনৰ ওপৰত, অনলি 4%। তো ইণ্ডিয়াৰ যিটো পাব্লিক এক্সপেণ্ডিচাৰ আছে অন এডুকেশ্যন কিমান হয়, 4% অফ দ্য GDP। লেছ দেন ছাম ডেভেলপিং কাণ্ট্ৰিজ, ফৰ এক্সাম্পল চাউথ আফ্ৰিকাৰ expenditure on education is 6.1% of its GDP. তো ইণ্ডিয়াখনো এখন ডেভেলপিং কাণ্ট্ৰি হয়, চাউথ আফ্ৰিকাখনো এখন ডেভেলপিং কাণ্ট্ৰি হয়, কিন্তু কি হৈছে সেই ডেভেলপিং কাণ্ট্ৰি দুখনৰ ভিতৰত ইণ্ডিয়াত মাত্ৰ GDPৰ 4% খৰচ কৰে এডুকেশ্যনৰ নামত, আৰু চাউথ আফ্ৰিকা ডেভেলপিং কাণ্ট্ৰি হৈও এডুকেশ্যনৰ নামত 6.1% খৰচ কৰিছে। গতিকে আমি আমাৰ এডুকেশ্যনৰ ওপৰত যিটো পাব্লিক এক্সপেণ্ডিচাৰ আছে সেইটো আমি বঢ়োৱা প্ৰয়োজন আছে। চেলেঞ্জেছ primary and secondary education. Main challenges of primary and secondary education include poorly resourced public schools, lack of infrastructure, teacher absenteeism, quality of education, high stakes associated with board examination, absence of life skill training, poor teacher student ratio, neglect of Indian languages, etc. তো এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক প্ৰাইমেৰী আৰু ছেকেণ্ডেৰী এডুকেশ্যনত দেখিবলৈ পোৱা যায়। তাৰ যিবোৰ স্কুল আছে স্কুলবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বৰ ভাল নহয়, ঠিক আছে। তাক এতিয়াও চক পেঞ্চিল ইউজ কৰে, এতিয়াও ব্লেক বৰ্ড ইউজ কৰে, ডিজিটেল বৰ্ডৰ ব্যৱস্থা কৰা নাই, ঠিক আছে। এতিয়াও তেওঁলোকে যিবোৰ ডেস্ক বেঞ্চত বহিব লাগে বহুত পুৰণা ঘূণে খাই গৈছেগৈ, ঠিক আছে। প্ৰপাৰ ডেস্ক বেঞ্চৰ ব্যৱস্থা নাই। তেওঁলোকৰ যিটো স্কুল হয় স্কুলটো এতিয়ালৈকে মেৰামতি কৰা নাই, পুৰণা সেই ব্ৰিটিছৰ যুগৰ স্কুল কিছুমান এতিয়া দেখিবলৈ পোৱা যায়। মডাৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ তেনেকুৱা বনোৱা নাই তাত, ঠিক আছে। তাৰপিছত চেনিটেশ্যন বৰ এটা ভাল নহয়, তাত যিবোৰ পাব্লিক স্কুল আছে তাৰ লেট্ৰিন বাথৰুমটো বৰ এটা ভাল নহয়, ঠিক আছে। তো ছোৱালীবিলাকে তাত কি হয় গাৰ্লছবিলাকে তাত টয়লেট ইউজ কৰিবৰ কাৰণে অকণ টান পায়, ঠিক আছে। আমি নিজে এনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ কৰি আছোঁ, আমি দেখি আহিছোঁ। টিচাৰবোৰ এবচেণ্ট বেছিকৈ থাকে, ঠিক আছে। টিচাৰবোৰ এতিয়া একাউণ্টেবিলিটি তেওঁলোকৰ কমি যোৱা দেখিবলৈ পোৱা গৈছে। সেইকাৰণে তেওঁলোকৰ এতিয়া টিচাৰবিলাকক কি কৈছে ডিজিটেলি তেওঁলোকে হেৰি দিব লাগিব, গৈ পেলাই এটেণ্ডেঞ্চ দিবগৈ লাগিব। কোৱালিটি অফ এডুকেশ্যন, কেনেকুৱা ধৰণৰ কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰে সেইটো এটা কথা। এতিয়া এখন চৰকাৰী স্কুলত ক্লাছ 10 পাছ কৰা ল'ৰাটো আৰু দিল্লী পাব্লিক স্কুলত ক্লাছ 10 পাছ কৰা ল'ৰাটো, সিহঁতৰ মাজত যিটো কোৱালিটি থাকিব সেইটো আকাশ পাতাল ডিফাইড থাকিব, ঠিক আছে। টিচাৰবিলাকৰ ট্ৰেইনিংটো খুব কম হৈছে, তেওঁলোকে যাতে কোৱালিটি এডুকেশ্যন দিব পাৰে তাৰ কাৰণে তেওঁলোকক ট্ৰেইনিং দিব লাগিব, ঠিক আছে। মডাৰ্ণ ছাবজেক্টবোৰ কি আছে ইনক্লুড কৰিব লাগিব। যিখন চিলেবাছ আছে ষ্টুডেণ্টবিলাকৰ যিখন চিলেবাছ সেইখন আপ টু ডেট কৰিব লাগিব। বৰ্তমানৰ যিখিনি টেকন'লজি আছে সেইখিনি তাত ইনক্লুড কৰিব লাগিব, ঠিক আছে। কাৰণ চিলেবাছটো আপ টু ডেট কৰি নাথাকিলে যিটো এডুকেশ্যন দিব সেইটো আপডেটেড হৈ যাব। আমি বৰ্তমান যুগৰ বৰ্তমান এৰাৰ যিটো চিলেবাছ আছে সেইটো আমি বৰ্তমান যুগৰ টেকন'লজিৰ লগত আপ টু ডেট কৰি ৰাখিব লাগিব। ইণ্ডিয়ান লেংগুৱেজবোৰ তাৰ নেগলেক্ট কৰা হয়, ঠিক আছে। হায়াৰ এডুকেশ্যনৰ কিছুমান চেলেঞ্জেছ আছে, গ্ৰছ এনৰলমেণ্ট ৰেচিঅ'টো খুবেই কম তাত, ঠিক আছে। আনকুৱালিফাইড টিচাৰ, আনট্ৰেইনড টিচাৰ, absence of fundamental facilities like drinking water, urinals, power, furniture and study materials. হাই এডুকেশ্যনৰ ক্ষেত্ৰত এটা প্ৰব্লেম দেখিবলৈ পোৱা যায়।
আমি যেতিয়া ছায়েন্স পঢ়িছিলোঁ তেতিয়া আমাৰ কি আছিল যিবোৰ ষ্টাডি মেটেৰিয়েল আছিল সেইবোৰ কিন্তু অসমীয়াত পোৱা নগৈছিলে, সেইবোৰ ইংলিছতহে পোৱা গৈছিলে, ঠিক আছে। তো নিজৰ মাতৃভাষাত সেই ষ্টাডি মেটেৰিয়েলবোৰ কিন্তু হাই এডুকেশ্যনত উপলব্ধ নহয়। পুৱাৰ কোৱালিটি এক্সপেঞ্চিভ এডুকেশ্যন, হাই এডুকেশ্যন পঢ়িব গ'লে খুবেই খৰচ বেছি। MBBS কৰিব যোৱা, ডক্টৰ ইঞ্জিনিয়াৰ পঢ়িব যোৱা, তাত তোমাৰ হাইবোৰ টেকনিকেল ডিগ্ৰীত তোমাৰ কি হয় খৰচটো বেছি হয়। বি ফাৰ্ম কৰিব যোৱা, ডি ফাৰ্ম কৰিব যোৱা, ঠিক আছে, হেৰিয়ে পঢ়িব যোৱা, ফিজিঅ'থেৰাপিষ্ট পঢ়িবলৈ যোৱা, তাত তোমাৰ খৰচটো কিন্তু বহুত বেছি হয়। আনছেফ এনভাইৰনমেণ্টছ ফৰ গাৰ্লছৰ কাৰণে এনভাইৰনমেণ্টটো বৰ এটা ছেফ নহয়। এতিয়া RJK মেডিকেল কলেজত আমি দেখিছিলোঁ যে সেই পষ্ট গ্ৰেজুৱেট কৰি থকা ছোৱালীগৰাকী মহিলা ডক্টৰগৰাকী তেখেতৰ ৰেপ হ'ল, ঠিক আছে। গতিকে সেই নিজৰ কলেজৰ কেম্পাছৰ ভিতৰতে যদি এনেকুৱা আনছেফ এনভাইৰনমেণ্ট থাকে তো গাৰ্লছবিলাক কি হয় পঢ়িবৰ কাৰণে হাই এডুকেশ্যনৰ কাৰণে এনকাৰেজ নহয়। পলিটিকেল ইণ্টাৰফাৰেঞ্চ দেখিবলৈ পোৱা যায়, ঠিক আছে। ইনএডুকুৱেট ৰিচাৰ্চ এণ্ড প্ৰাইভেটাইজেশ্যন, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট। এতিয়া কি হৈছে যিবোৰ ছায়েন্সৰ বিশেষকৈ হেৰি আছে কলেজবোৰ আছে বা ছায়েন্সৰ ছাবজেক্ট থকা কলেজবোৰ আছে, তাত তোমাৰ ৰিচাৰ্চ লেব খুব কমেই দেখিবলৈ পোৱা যায়। বা ৰিচাৰ্চ লেব থাকিলেও তাত যিবোৰ টুলছৰ প্ৰয়োজন হয় সেই টুলবোৰ ৰিচাৰ্চ টুলবোৰ খুব কম দেখিবলৈ পোৱা যায়, ঠিক আছে। আমি যেতিয়া কেমেষ্ট্ৰি পঢ়ি আছিলোঁ তাত কেমেষ্ট্ৰি যিবোৰ হেৰি আছে এলিমেণ্ট আছে সেইবোৰ পোৱা নাযাইছিলে, ঠিক আছে। যিমানখিনি এচিড লাগিছে সেইখিনি পোৱা নাযাইছিলে। তাৰ কাৰণে আমি আকৌ নিজেই ষ্টুডেণ্টৰ মাজতে পইচা তুলি পেলাই সেই যিখিনি আমাক প্ৰয়োজনীয় বস্তু আছিলে আমি কিনিবলগীয়া আছিলে, ঠিক আছে। আৰু এইবোৰ বহুত দাম, মানে চৰকাৰে যেনে ভালকৈ ফাণ্ড নকৰে সেইটো প্ৰাইভেটকৈ কিনা পচিবল নহয়, বহুত দাম সেইটো। হাই এডুকেশ্যনৰ প্ৰাইভেটাইজেশ্যন দেখিবলৈ পোৱা গৈছে আৰু প্ৰাইভেট স্কুলবিলাকত কলেজবিলাকত খুব দাম, ঠিক আছে। তো এজন লোৱাৰ মিডল ক্লাছৰ কাৰণে প'ৰবিলাকতো বাদেই দিছোঁ, লোৱাৰ মিডল ক্লাছৰ মানুহৰ কাৰণেও প্ৰাইভেটত হাই এডুকেশ্যন কণ্টিনিউ কৰাটো মানে অসম্ভৱ হৈ উঠিছে আজিকালি, ইমান বেয়াগুণ দাম হৈছে। গভৰ্ণমেণ্টৰ ইনিচিয়েটিভকেইটা আমি চাওঁ এতিয়া। গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যনছ প্ৰাইমেৰী এডুকেশ্যন সৰ্ব শিক্ষা অভিযান এইম এট ইউনিভাৰ্চেলাইজেশ্যন অফ প্ৰাইমেৰী এডুকেশ্যন ইন এ টাইম বাউণ্ড মেনাৰ। সৰ্বশিক্ষা অভিযান আমি পঢ়িছোঁ 2009 চনত ৰাইট টু এডুকেশ্যন এখন আহিছিলে, সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে সৰ্বশিক্ষা অভিযান আহিছিলে। তাক কি ক'ব যিটো প্ৰাইমেৰী এডুকেশ্যন আছে সেইটো টাৰ্গেট কৰিছে আৰু টাইম বাউণ্ড মেনাৰত সেইটো ইউনিভাৰ্চেলাইজেশ্যন কৰিব। মানে প্ৰাইমেৰী এডুকেশ্যনটো তোমাৰ ষ্টুডেণ্ট যিমান আছে চিলড্ৰেন ইণ্ডিয়াত সকলোৱে এক্সেছ পাব লাগিব। পঢ়ে ভাৰত বঢ়ে ভাৰত, পঢ়িলে যেতিয়া ইণ্ডিয়াই যেতিয়া পঢ়িব তেতিয়া আগুৱাই যাব। পঢ়ে ভাৰত বঢ়ে ভাৰত। ইট ইজ এ চাব প্ৰগ্ৰেম অফ সৰ্ব শিক্ষা অভিযান টু ইম্প্ৰুভ কম্প্ৰিহেনচিভ আৰ্লি ৰিডিং ৰাইটিং এণ্ড আৰ্লি মেথমেটিক্স প্ৰগ্ৰেম ফৰ চিলড্ৰেন ইন ক্লাছ 1 and 2। তো ক্লাছ 1 and 2 চিলড্ৰেনবিলাকৰ কাৰণে কি কৈছে তোমাৰ সিহঁতে সোনকালে যেতিয়া পঢ়িব পাৰে লিখিব পাৰে আৰু মেথমেটিক্স পূৰণ সহজ যোগ বিয়োগ কৰিব পাৰে সেইবোৰৰ কাৰণে তোমাৰ সৰ্বশিক্ষা অভিযানৰ আণ্ডাৰত চাব প্ৰগ্ৰেম এটা আনিছিলে পঢ়ে ভাৰত বঢ়ে ভাৰত, যাতে ষ্টুডেণ্টবিলাকৰ চিলড্ৰেনবিলাকৰ ৰিডিং যিটো স্কিল আছে সেইটো তুমি ইনহেঞ্চ কৰিব পাৰি, তেওঁলোকে লিখিব জানে পঢ়িব জানে, ঠিক আছে। আৰু বেছিক যিখিনি মেথমেটিক্স আছে ফাউণ্ডেশ্যন মেথমেটিক্স সেইখিনি কৰিব জানে, তাৰ কাৰণে সৰ্বশিক্ষা অভিযানৰ আণ্ডাৰত আনিছিলে পঢ়ে ভাৰত বঢ়ে ভাৰত। এইবোৰ এক্সাম্পল হিচাপে দিব পৰা, এইখিনি চব প্ৰাইমেৰী এডুকেশ্যন দেই। মিড ডে মিল স্কিম আনিছিলে টু ইনহেঞ্চ দ্য এনৰলমেণ্ট ৰিটেনশ্যন এণ্ড এটেণ্ডেঞ্চ এণ্ড চাইমালটেনিয়াছলি ইম্প্ৰুভ নিউট্ৰিশ্যনেল লেভেলছ এমং স্কুল গোয়িং চিলড্ৰেন ষ্টাডিং ইন ক্লাছ 1 to 8। তো মিড ডে মিল স্কিম মানাৰ লগে লগে ক্লাছ 1ৰ পৰা 8লৈকে স্কুলবিলাকত ষ্টুডেণ্টৰ এনৰলমেণ্টটো বেছি হোৱা দেখিবলৈ পোৱা গ'ল। ৰাইট টু এডুকেশ্যন এক্ট 2009 ইট ৱাজ ইনেক্টেড টু এনফৰ্চ আৰ্টিকল 21 এ। It states that all children of the age of 6 to 14 years should be provided free and compulsory education. It also provides 25% reservation for economically disadvantaged communities in addition to class 1 in all private schools. ঠিক আছে, তো যিবোৰ প্ৰাইভেট স্কুলৰ আছে সেইবোৰত কি হ'ব, ইকনমিকেলি যিবোৰ ডিছএডভান্টেজ কমিউনিটি আছে সেইখিনি কমিউনিটিৰ ষ্টুডেণ্টৰ কাৰণে 25% ৰিজাৰ্ভেশ্যন ৰাখিব লাগিব। তো ৰাইট টু এডুকেশ্যন এক্টত লিখা আছে যিবোৰ প্ৰাইভেট স্কুল আছে তাত তোমাৰ ইকনমিকেলি ডিছএডভান্টেজ কমিউনিটিবিলাকৰ কাৰণে 25% ৰিজাৰ্ভেশ্যন ৰখা হ'ব।
Nipun Bharat Mission, the Ministry of Education has initiated the National Mission on Foundational Literacy and Numeracy known as Nipun Bharat. এই Nipun Bharat মিছনটো কিন্তু খুবেই ইম্পৰ্টেণ্ট, সেইটো তোমাৰ এতিয়াও চলি আছে আৰু সেইটো যিনি এক্সাম্পলত হওক তুমি মেইনছৰ এনচাৰত ইনক্লুড কৰিব পাৰা তেন্তে এইটো শুনত ফ'কাছ হ'ব। তো কোনে আৰম্ভ কৰিছে? মিনিষ্ট্ৰি অফ এডুকেশ্যনে আৰম্ভ কৰিছে। নামটো কি? নিপুণ ভাৰত মিছন। নিপুণ ভাৰত মিছনৰ ফুল ফৰ্ম এটা আছে, নিপুণৰ ফুল ফৰ্মটো হ'ল নেশ্যনেল মিছন অন ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি। ঠিক আছে। নিপুণ ভাৰত অপাৰেটছ উইদিন দ্য ফ্ৰেমৱৰ্ক অফ দি চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম অফ সমগ্ৰ শিক্ষা। এতিয়া আমি প্ৰথমতে সৰ্বশিক্ষা অভিযান, তাৰপিছত হ'ব সমগ্ৰ শিক্ষা। সমগ্ৰ শিক্ষাত কি কৰিছে? তোমাৰ প্ৰাইমেৰী, ছেকেণ্ডেৰী আৰু হায়াৰ এডুকেশ্যন তিনিওটা মাৰ্চ কৰিছে। ঠিক আছে। সৰ্বশিক্ষা অভিযান আছে, তাৰপিছত মাধ্যমিক শিক্ষা অভিযান। ঠিক আছে, সেইখিনি বিলাকৰ কাৰণে মানে ক্লাছ 8ৰ পিছত 9, 10ৰ কাৰণে। তাৰপিছত তাৰ ওপৰ লেভেলৰখিনি হায়াৰ এডুকেশ্যনৰ কাৰণে সমগ্ৰ শিক্ষা আনিছিলে। তো নিপুণ ভাৰতে তোমাৰ সমগ্ৰ শিক্ষাৰ এটা কি হয়? সমগ্ৰ শিক্ষাৰ স্কিমটো এটা চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম, তাৰ আণ্ডাৰতে অপাৰেট কৰে। দ্য নিপুণ ভাৰত মিছন aims to achieve universal proficiency in basic literacy, numeracy skills for every child by the end of grade 3 by 2026 and 2027. টাৰ্গেটটো কি লৈছে? 2026-27 চন। মানে নিপুণ ভাৰত মিছনটো এতিয়াও তোমাৰ চলি আছে, এতিয়াও সেইটো ইমপ্লিমেণ্ট কৰি থকা হৈছে। কাৰণ টাৰ্গেটটো হৈছে 2026 চনৰ পৰা 27 চন। তাৰ ভিতৰত কি কৰিব লাগিব? ক্লাছ 3লৈকে যিখিনি ল'ৰা ছোৱালী আছে সিহঁতে পঢ়িব জানিব লাগিব, লিখিব জানিব লাগিব আৰু যিখিনি বেছিক মেথমেটিক্স আছে সেইখিনি কৰিব জানিব লাগিব। ঠিক আছে। তো 2026 চনৰ পৰা 27 চনৰ ভিতৰত আমি কি কৰিব লাগিব? ক্লাছ 3লৈকে ল'ৰা ছোৱালীবিলাকক ভালদৰে পঢ়িবৰ কাৰণে শিকাব লাগিব, লিখিবৰ কাৰণে শিকাব লাগিব আৰু সিহঁতে যাতে বেছিক মেথমেটিক্সখিনি কৰিব পাৰে সেইখিনি তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। কোনটো মিছনৰ আণ্ডাৰত? নিপুণ ভাৰত মিছন। নিপুণ ভাৰত মিছন সেই কোনটো স্কিমৰ আণ্ডাৰত কৰি আছে? সমগ্ৰ শিক্ষা অভিযান। ঠিক আছে, যিটো এটা চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম হয়। এলাইনিং উইথ দ্য অবজেক্টিভ অফ দি নেশ্যনেল এডুকেশ্যন পলিচি 2020। তো NEP যিটো আছিলে নেশ্যনেল এডুকেশ্যন পলিচি, ঠিক আছে। তো নেশ্যনেল এডুকেশ্যন পলিচি 2020 আণ্ডাৰতে তোমাক কি কৰা হ'ব? এতিয়া যিটো অবজেক্টিভ আছে সেইটো এই নিপুণ ভাৰত মিছন স্কিমৰ জৰিয়তে ইমপ্লিমেণ্ট কৰা হ'ব। টাৰ্গেটিং চিলড্ৰেন এজড 3 to 9 years, Nipun Bharat focuses on providing access to education, ensuring retention in the early years of schooling, enhancing teachers' capabilities through training and support. ঠিক আছে। তো নিপুণ ভাৰত স্কিমটোৱে ফ'কাছ কৰিছে যিখিনি 3 বছৰৰ পৰা আৰম্ভ কৰি 9 বছৰৰ শিশু আছে সেইখিনি টাৰ্গেট কৰিছে। সিহঁতক কি কৰিব? কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিব আৰু লগতে তেওঁলোকৰ যাতে ৰিটেনশ্যন কেপাচিটিটো বেছি হয় সেইটোৰ ওপৰত ফ'কাছ কৰিব। ৰিটেনশ্যন মানে মনত ৰাখিব পৰা। আৰু যেতিয়া সৰু থাকে ষ্টুডেণ্ট, সৰু বাচ্চা হৈ থাকে, সেই বাচ্চাবিলাকৰ কিন্তু ৰিটেনশ্যন কেপাচিটিও বেছি হয়। আমি যিমানেই ডাঙৰ হৈ গৈ থাকোঁ সিমানে আমাৰ ব্ৰেইন চেলবোৰ ডেড হ'বলৈ ধৰে। ঠিক আছে। এতিয়া আমি সৰুৰ পৰা বাচ্চা এটা কি হয়? তাৰ ব্ৰেইন চেলটো লাহে লাহে ডেভেলপ হ'বলৈ ধৰে। ঠিক আছে। তাৰ ব্ৰেইন চেল পূৰা ইনক্ৰিজ হৈ গৈ থাকে। তো সেই সময়ত তাৰ ৰিটেনশ্যন কেপাচিটিটো বহুত হাই হয়। সেই সময়ত কিবা এজন স্কিল শিকোৱা হয় সি ইজিলি শিকিব পাৰে। ঠিক আছে। কিন্তু যেতিয়া তোমাৰ বয়স হ'ব, এটা বয়সৰ পিছত তুমি তোমাৰ গ্ৰ'থ হোৱাটো ৰখি যাব। ঠিক আছে। তাৰপিছত তোমাৰ বডিটো ডিকে হ'বলৈ আৰম্ভ কৰিব, চেলবোৰ মৰিবলৈ কাৰণে আৰম্ভ কৰিব। তেতিয়া তোমাৰ কিবা এটা বস্তু শিকিবৰ কাৰণে বা ৰিটেনশ্যন কৰিবৰ কাৰণে দিগদাৰ হয়। সেইকাৰণে বুঢ়া বয়সত এমনেছিয়া প্ৰব্লেম দেখিবলৈ পোৱা যায়। ঠিক আছে। তো সেই নিপুণ ভাৰত মিছনটোৱে ফ'কাছ কৰিছে যিখিনি শিশুৰ বয়স 3 বছৰৰ পৰা 9 বছৰ হয় তেওঁলোকক যাতে কোৱালিটি এডুকেশ্যন দিব পাৰে আৰু তেওঁলোকৰ ৰিটেনশ্যন কেপাচিটিটো কি কৰিব পাৰে? ইনক্ৰিজ কৰিব পাৰে। ইনহেঞ্চিং টিচাৰ কেপেবিলিটিজ থ্ৰু ট্ৰেইনিং এণ্ড ছাপৰ্ট। টিচাৰবিলাককো ট্ৰেইনিং আৰু ছাপৰ্ট দিব। এতিয়া ছেকেণ্ডেৰী এডুকেশ্যনৰ কথা হৈছে, তাৰ কাৰণে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে? ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান। মই কৈছিলোঁৱেই ৰাষ্ট্ৰীয় মানে নেশ্যনেল লেভেলত কি কৈছে? মাধ্যমিক শিক্ষাটো প্ৰসাৰ কৰিবৰ কাৰণে অভিযান আনিছে। ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান RMSA, ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান। Launched in 2009 with the objective to enhance access to secondary education and to improve its quality. Other objectives include removing gender, socio-economic and disability barriers, providing universal access to secondary level education. তো secondary level education to যাতে কোৱালিটিটো ইনক্ৰিজ
কৰিব পাৰে ঠিক আছে কোৱালিটি ইম্প্ৰুভ কৰিব পাৰে আৰু সেই সেকেন্ডাৰী লেভেলৰ যিটো এডুকেশ্যন আছে সেইটো যাতে ইউনিভাৰ্চেল এক্সেছ পাবলৈ সক্ষম হয় ঠিক আছে তাৰ কাৰণে আনিছিলে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান 2009ত আহিছিলে তাতো মই যিখিনি জেন্ডাৰ বেৰিয়াৰ আছিলে ঠিক আছে সেইখিনি নাইকিয়া কৰিব সোশিও ইকোনমিক ডিসেবিলিটি বেৰিয়াৰ সেইখিনি নাইকিয়া কৰিব এটা ছোৱালী মানুহৰ সেকেন্ডাৰী এডুকেশ্যন পঢ়িবৰ কাৰণে এনকাৰেজ কৰিব যিখিনি ফিজিক্যাল ডিসেবল মানুহ আছে তেওঁলোককো সেকেন্ডাৰী এডুকেশ্যনটো পঢ়িবৰ কাৰণে এনকাৰেজ কৰিব যিখিনি ইকোনমিকলি ডিসভান্টেজ গ্ৰুপ আছে তেওঁলোককো সেকেন্ডাৰী এডুকেশ্যনটো কমপ্লিট কৰিবৰ কাৰণে পঢ়িবৰ কাৰণে এনকাৰেজ কৰিব নেশ্যনেল স্কিম অফ ইনচেন্টিভছ টু গাৰ্লছ ফৰ সেকেন্ডাৰী এডুকেশ্যন ইয়াত কি কৈছে এতিয়া নেশ্যনেল স্কিম অফ ইনচেন্টিভছ ঠিক আছে টু গাৰ্লছ ফৰ সেকেন্ডাৰী এডুকেশ্যন তো ছোৱালীবিলাকে যাতে সেকেন্ডাৰী এডুকেশ্যনটো কমপ্লিট কৰিব পাৰে পঢ়িবৰ কাৰণে এনকাৰেজ কৰিব পাৰে তাৰ কাৰণে নেশ্যনেল লেভেলত ইনচেন্টিভ দিবৰ কাৰণে স্কিমটো আনিছিলে নেশ্যনেল স্কিম অফ ইনচেন্টিভ টু গাৰ্লছ ফৰ সেকেন্ডাৰী এডুকেশ্যন It aims to promote enrollment of girl children in the age group of 14 to 18 at secondary stage. তো 14 পৰা 18 বছৰ বয়সৰ যিখিনি গাৰ্ল চিলড্ৰেন আছে ছোৱালী আছে তেওঁলোকে যাতে সেকেন্ডাৰী লেভেলৰ এডুকেশ্যনটো এনৰোলমেণ্ট কৰে পঢ়িবলৈ সুবিধা পায় সেইকাৰণে কি কৰিছে তেওঁলোকক ফাইনেন্সিয়েলি ইনচেন্টিভ দিছে Scheme of vocational education integrates vocational education with general academic education. তো vocational education বিলাকো এতিয়া ইনক্লুড কৰিছে ঠিক আছে তেওঁলোকক তাঁতৰ শালৰ কাপোৰ বোৱাবলৈ শিকাব ফুল তুলিবলৈ শিকাব ঠিক আছে তেনেকুৱা ধৰণৰ সিল্ক ৱৰ্ম সেই ৱৰ্মবিলাক ৰেজ কৰিবলৈ শিকাব ঠিক আছে কম্পিউটাৰ যিখিনি লিটাৰেচি লাগে সেইখিনি শিকাব ডিজিটেল লিটাৰেচিখিনি শিকাব তেনেকুৱা ধৰণৰ ভোকেশ্যনেল এডুকেশ্যনবোৰ আমাৰ যিটো ট্ৰেডিশ্যনেল এডুকেশ্যন আছে তাৰ লগত ইণ্টিগ্ৰেট কৰিছে The major aim is to prepare educated, employable and competitive human resources for various sectors of the economy. তো ইকনমিটো তেনেকুৱা কি কৰিছে হিউমেন ৰিসোৰ্স বনাবৰ কাৰণে চেষ্টা কৰিছে আমি পঢ়িছিলোঁ হিউমেন ৰিসোৰ্সৰ ওপৰত চেপ্টাৰ এটা পঢ়িছিলোঁ মানুহক কেনেকৈ ভাল পঢ়া শুনা দি পেলাই ভালদৰে স্কিল ডেভেলপমেণ্ট কৰি পেলাই তেওঁলোকক কি কৰিব হিউমেন ৰিসোৰ্সলৈ মানৱ সম্পদলৈ ৰূপান্তৰিত কৰিব লাগিব অটল ইনোভেশ্যন মিছন আনিছে AIM Atol Innovation Mission Tandat ki korise to create and promote an ecosystem of innovation entrepreneurship across the country at school university and research institution MSME and industrial levels to eta ki hoise Atol Innovation Mission to সহায়ত মই কৈছিলো যেবোৰ স্কুলৰ এটা ৰিসাৰ্চ ল্যাববোৰ বনাইছে ঠিক আছে টেকনিক্যাল ল্যাববোৰ বনাবলৈ আৰম্ভ কৰি দিছে কলেজবিলাকৰ যিবোৰ অলৰেডি ল্যাব আছে সেইবোৰ ইমপ্ৰুভ কৰিছে তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ ইমপ্ৰুভ কৰিছে যিখিনি টুল লাগে ল্যাবৰ যিখিনি টুল লাগে সেইখিনি প্ৰভাইড কৰা হৈছে চৰকাৰে ফাণ্ডটো বেছিকৈ দিছে তাৰ আণ্ডাৰ সেইবোৰ কিহৰ আণ্ডাৰত আছে অটল ইনোভেশ্যন মিছনৰ আণ্ডাৰত ইনোভেশ্যন কেতিয়া হ'ব যেতিয়া ভালকৈ ল্যাব এটা থাকিব সেই ল্যাববিলাকত ইনোভেশ্যন হ'ব যদি ল্যাববিলাকৰ অৱস্থাই নাই তাৰ যিনি টুলবিলাক নাথাকে ৰিচাৰ্চ টুলবিলাক কেনেকৈ ইনোভেশ্যন হ'ব গতিকে অটল ইনোভেশ্যন মিছনৰ সহায়ত গোটেই অল ইণ্ডিয়া লেভেলত যাতে এটা ইনোভেশ্যনৰ ইক'চিষ্টেম ক্ৰিয়েট কৰিব পাৰে ঠিক আছে এণ্টাৰপ্ৰেনাৰশ্বিপটো প্ৰমোট কৰিব পাৰে তেতিয়া তাৰ কাৰণে আনিছে অটল ইনোভেশ্যন মিছন যেতিয়া বস্তু এটা নতুনকৈ ইনোভেট কৰিবা সেইটো তুমি বেলেগ দেশলৈ চেলো কৰিব পাৰা এক্সপৰ্টো কৰিব পাৰিবা ঠিক আছে গতিকে তেতিয়া ইনোভেশ্যন য'ত আছে তাত এণ্টাৰপ্ৰেনাৰশ্বিপো আছে কিন্তু আমাৰ চিনিয়ৰ এজনে কি কৈছিলে বেম্বুৰ পৰা বিয়াৰ বনাবলৈ ষ্টাৰ্ট কৰিছিলে তো বেম্বুৰ পৰা বিয়াৰ বনাইছিলে তো এইটো তেখেতৰ ইনোভেশ্যন হয় তো তাৰ ওপৰত তেখেতে এণ্টাৰপ্ৰেনাৰশ্বিপ ষ্টাৰ্ট কৰিছিলে তো বেম্বুৰ পৰা বিয়াৰ বনাই পেলাই তেখেতে অল চেল আৰম্ভ কৰি দিছিলে ঠিক আছে তেনেকুৱাবিলাক বেভাৰেজেছবিলাক আমি দেখিবলৈ পাইছোঁ তো ইনোভেশ্যন য'ত থাকে তাৰ এণ্টাৰপ্ৰেনাৰশ্বিপৰ সুবিধা সদায় থাকে সেই ইনোভেশ্যনৰ ইক'চিষ্টেমটো বনাবৰ কাৰণে আহিছে অটল ইনোভেশ্যন মিছন এটা ছেকেণ্ডেৰী এডুকেশ্যন তাৰপিছত আহিব হায়াৰ এডুকেশ্যন তাৰ কাৰণে কি গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ আছে উড়ান টু এনেবল disadvantaged girl student and other student from SC, ST and minorities to transit from school to post-school professional education, especially in science and math. তো সায়েন্স আৰু মেথছত তোমাৰ কি কৈছে এতিয়া সায়েন্স আৰু মেথছত যিবোৰ ডিসএডভান্টেজ গাৰ্ল ষ্টুডেণ্ট আছে ঠিক আছে SC, ST আৰু মাইনৰিটিৰ যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকে যাতে স্কুলৰ পিছতো নিজৰ এডুকেশ্যনটো কমপ্লিট কৰি কণ্টিনিউ কৰি ৰাখিব পাৰে হাই এডুকেশ্যনত নাম লগাব পাৰে তাৰ কাৰণে আনিছে উড়ান স্কিমৰ আণ্ডাৰত যিবোৰ ডিসএডভান্টেজ গাৰ্ল ষ্টুডেণ্ট আছে SC, ST আৰু মাইনৰিটি যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকে যাতে হায়াৰ এডুকেশ্যনবিলাকত বিশেষকৈ ছায়েন্স আৰু মেথছত নিজৰ
পঢ়া শুনাটো কণ্টিনিউ কৰি থাকিব পাৰে তাৰ কাৰণে আনিছিলে ঠিক আছে সাক্ষম ইনিচিয়েটিভ টু এৱাৰ্ড 1000 স্কলাৰশ্বিপ এভৰি ইয়াৰ to differently able student to pursue technical education based on merit in the qualifying examination to pursue technical education তো টেকনিক্যাল এডুকেশ্যনৰ ওপৰত ফ'কাছ কৰিছে তো টেকনিক্যাল এডুকেশ্যনবিলাক যাতে ল'ব পাৰে তাৰ কাৰণে কি কৰিছে যিবোৰ ডিফাৰেণ্টলি এবল ষ্টুডেণ্ট আছিলে তেওঁলোকক কি হৈছিলে প্ৰায় 1000টা স্কলাৰশ্বিপ প্ৰতি বছৰ দিয়া হয় সেইটো আনিছিলে সাক্ষম ইনিচিয়েটিভৰ আণ্ডাৰত তো যিবোৰ ডিফাৰেণ্টলি এবল ষ্টুডেণ্ট আছে তেওঁলোকক সক্ষম কৰি তুলিব তাৰ কাৰণে তেওঁলোকক 1000টা স্কলাৰশ্বিপ দিয়া হৈছিলে প্ৰতি বছৰে যাতে তেওঁলোকৰ টেকনিক্যাল এডুকেশ্যনবোৰ পাৰ্চিউ কৰিব পাৰে ঈশান উদয় স্কিম আমি দেখিছোঁ ঈশান উদয় স্কিম আমাৰ নৰ্থ ইষ্টৰ যিবোৰ ষ্টুডেণ্ট আছে যেতিয়া ডিগ্ৰী পঢ়িবলৈ যোৱা আমাৰ লগৰ বহুতে পাইছিলে এতিয়া মোৰ দেউতা চাকৰি কৰি আছিল সেইকাৰণে মই ঈশান উদয় স্কিম পোৱা নাছিলোঁ তো যিখিনি ইকনমিকেলি উইকাৰ ছেকশ্যন আছে নৰ্থ ইষ্টৰ ষ্টেটবিলাকৰ তাত তেওঁলোকক কি হয় ঈশান উদয় স্কিমটো দিয়া হয় তাৰ আণ্ডাৰত তোমাৰ নাগিমেও 1.5 লাখ টকামান হায়াৰ এডুকেশ্যনটো যাতে কণ্টিনিউ কৰিব পাৰে তাৰ কাৰণে 1.5 লাখ টকা মানৰ স্কলাৰশ্বিপ দিয়া হয় ফেজত দিয়ে 50,000 তেনেকৈ 3বাৰ দিয়ে আই থিংক তো ঈশান উদয় স্কিমটো আণ্ডাৰত তোমাৰ কি হৈছিলে স্পেচিয়েল স্কলাৰশ্বিপ স্কিম টু প্ৰমোট হায়াৰ এডুকেশ্যন এণ্ড ফৰ এনকাৰেজিং চিলড্ৰেন বিলং টু ইকনমিকেলি উইকাৰ ছেকশ্যন অফ দ্য নৰ্থ ইষ্ট ৰিজিয়ন স্বয়ং প্ৰগ্ৰেমটো আনিছিলে স্বয়ং প্ৰগ্ৰেমটো আণ্ডাৰত কি হৈছিলে আণ্ডাৰ দিছ প্ৰগ্ৰেম Professors of centrally funded institutions like IITs, IIMs, and central universities will offer online courses to citizens of our country. তো আমাৰ দেশৰ চিটিজেনবিলাকক অনলাইন কোৰ্চেছবোৰ প্ৰভাইড কৰা হ'ব আৰু সেই অনলাইন কোৰ্চেছবোৰ কোনে প্ৰভাইড কৰিব IIT, IIM, চেণ্ট্ৰেল ইউনিভাৰ্চিটিয়ে কৰিব আৰু যোনটো প্লেটফৰ্মত কৰিব সেই প্লেটফৰ্মটোৰ নাম হৈছে স্বয়ং প্লেটফৰ্ম তো স্বয়ং প্ৰগ্ৰামটো এগেইন আছে স্বয়ং মানে এটা প্লেটফৰ্ম হয় যিটো প্লেটফৰ্মৰ জৰিয়তে IIT, IIM আৰু চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকে দেশৰ যিবোৰ নাগৰিক আছে চিটিজেন আছে তেওঁলোকক অনলাইন কোৰ্চেছবোৰ প্ৰভাইড কৰিব তো তেখেতে সেই আমি কি কৰিব পাৰোঁ এতিয়া ঘৰত বহি বহিয়ে স্বয়ং পৰ্টেলৰ জৰিয়তে IIT, IIM, চেণ্ট্ৰেল ইউনিভাৰ্চিটি কোৰ্চবোৰ কৰিব পাৰোঁ ঘৰতে বহি সুবিধা দিছে আমাৰ ট্ৰেডিশ্যনেল গৈ পেলাই কলেজত যাব লাগিব ঠিক আছে বা ইউনিভাৰ্চিটি যাব লাগিব ক্লাছ এটেণ্ড কৰিব লাগিব তেনেকুৱা ধৰণৰ সুবিধা দিয়া নাই ঘৰতে বহি বহি ক্লাছ এটেণ্ড কৰি থকা অনলাইন কোৰ্চেছ কমপ্লিট কৰি থকা ঠিক আছে তো কিছুমানে কি হয় বিয়া হোৱাৰ পিছত বা জব কৰাৰ পিছত নিজৰ এডুকেশ্যনটো কণ্টিনিউ কৰিবলৈ থাকি যায় তো তেওঁলোকে জব কৰাৰ পিছতো বা বিয়া হোৱাৰ পিছতো অনলাইন কোৰ্চ কৰি নিজৰ পঢ়া শুনাটো কণ্টিনিউ কৰি ৰাখিব পাৰে তাৰ কাৰণে সুবিধা দিছে স্বয়ং পৰ্টেলে ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান এটা উচ্চতৰ শিক্ষা পালে অথনি মাধ্যমিক শিক্ষা পঢ়িছিলোঁ আমি প্ৰথমতে আহিলে প্ৰাইমেৰী এডুকেশ্যনৰ কাৰণে তাৰপিছত আহিব ছেকেণ্ডেৰী এডুকেশ্যন মাধ্যমিক শিক্ষা এতিয়া হায়াৰ এডুকেশ্যনৰ কাৰণে আহিব ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান ইজ এ চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম চেণ্ট্ৰেলি স্পন্সৰ্ড মানে কি হ'ব চেণ্ট্ৰেলে 60% দিব আৰু ষ্টেটে তাৰ 40% ফাণ্ড কৰিব লাগিব কিন্তু নৰ্থ ইষ্টৰ ষ্টুডেণ্টবিলাকৰ স্পেচিয়েল কেটেগৰী ষ্টেটাছ দি আছে সেইকাৰণে তাত চেণ্ট্ৰেলি যিবোৰ স্পন্সৰ স্কিম আছে তাত চেণ্টাৰে 90% ফাণ্ড কৰে আৰু 10% ষ্টেটৰ ফালৰ পৰা যায় ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান launched in 2013 aimed at providing strategic funding to eligible state higher educational institute তো ষ্টেটৰ যিবোৰ হায়াৰ এডুকেশ্যনেল ইনষ্টিটিউট আছে সেইবিলাকক ফাণ্ডিং দিয়া হৈছে তোমাক কিহৰ আণ্ডাৰত ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান ঠিক আছে আৰু সেইটো কিমান চনত লঞ্চ কৰিছিলে 2013 চনত ৰিচাৰ্চৰ ক্ষেত্ৰত কি কৰিছে ৰিচাৰ্চটো যাতে ৰিচাৰ্চৰ ইক'চিষ্টেম এটা বনাব পাৰে ঠিক আছে ইনোভেশ্যনৰ কাৰণে এটা ইক'চিষ্টেম বনাব পাৰে তাৰ কাৰণে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে দ্য ৰাইচ স্কিম RISA ৰাইচ স্কিমৰ আণ্ডাৰত কি কৈছিলে ইট ইজ ফাণ্ডেড বাই ৰিষ্ট্ৰাকচাৰ্ড হায়াৰ এডুকেশ্যন ফাইনেন্সিং এজেঞ্চি aims to increase investment in research and related infrastructure within premier educational institutions ঠিক আছে তো যিখিনি আমাৰ ইণ্ডিয়াত প্ৰিমিয়াৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন আছে তাত যাতে তোমাৰ ৰিচাৰ্চ আৰু ইনোভেশ্যনৰ কাৰণে ইক'চিষ্টেম এটা ক্ৰিয়েট কৰিব পাৰে তাৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰত ইনভেষ্টমেণ্ট কৰা হৈছিলে আৰু সেইটো কোনটো স্কিমৰ আণ্ডাৰত কৰাইছে RISE ৰাইচ স্কিমৰ আণ্ডাৰত ছেকেণ্ডটো হৈছে দ্য প্ৰাইম মিনিষ্টাৰ্ছ ৰিচাৰ্চ ফেল'শ্বিপ PMRF নামটো আমি শুনিছোঁ প্ৰাইম মিনিষ্টাৰ ৰিচাৰ্চ ফেল'শ্বিপ ওলাইছে সেইটো স্কিম আণ্ডাৰত কিহৰ কাৰণে আনিছে দ্য প্ৰাইম মিনিষ্টাৰ্ছ ৰিচাৰ্চ ফেল'শ্বিপ PMRF scheme is designed to elevate the quality of technical research তো টেকনিকেল ফিল্ডত ৰিচাৰ্চটো
যিটো কোৱালিটি আছে সেইটো এলিভেট কৰিবৰ কাৰণে আনিছে প্ৰাইম মিনিষ্টাৰ ৰিচাৰ্চ ফেলোশ্বিপ ইম্প্ৰিণ্ট ইম্পেক্টিং ৰিচাৰ্চ ইনোভেশ্যন এণ্ড টেকন'লজি তো ইম্প্ৰিণ্ট আনিছে ইম্প্ৰিণ্টৰ ফুল ফৰ্ম কি ইম্পেক্টিং ৰিচাৰ্চ ইনোভেশ্যন এণ্ড টেকন'লজি ইণ্ডিয়া is a joint initiative between IITs, IISc aimed at boosting original scientific and technological research. তো ইণ্ডিয়াত যাতে টেকন'লজিকেল আৰু চাইণ্টিফিক ৰিচাৰ্চবোৰ বুষ্ট কৰিব পাৰি তাৰ কাৰণে ইণ্ডিয়াৰ কি হৈছে IIT আৰু IIScবিলাকে কলাবৰেট কৰিছে জইণ্ট ইনিচিয়েটিভ এটা আনিছে সেইটো হৈছে ইম্প্ৰিণ্ট এনৰলমেণ্ট অফ ষ্টুডেণ্ট দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 aim to increase the gross enrollment ratio GER in the higher education to 50% by 2035 তো 2035 চনৰ ভিতৰত যিবোৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন আছে তাত তোমাৰ গ্ৰছ এনৰলমেণ্ট ৰেচিঅ'টো কি কৰিব 50%লৈকে ইনক্ৰিজ কৰিব আৰু বৰ্তমান সময়ত হায়াৰ এডুকেশ্যনত গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' আমি কিমান পাইছিলোঁ 28% মানে 100টা ষ্টুডেণ্টৰ ভিতৰত মাত্ৰ 28টা ষ্টুডেণ্টেহে হায়াৰ এডুকেশ্যনত নাম ভৰ্তি কৰে ঠিক আছে আমি সেইটো কিহলৈ ইনক্ৰিজ কৰিব লাগিব 50% মানে 100টাৰ ভিতৰত মিনিমাম 50টা ষ্টুডেণ্টে হায়াৰ এডুকেশ্যনত নাম ভৰ্তি কৰিব লাগিব বাই 2035 তো সেইটো হৈছে NEP 2020 এইম emphasis is placed on making the curriculum flexible through an interdisciplinary approach it advocates for the creation of the multiple exit points within the education system তো 4 বছৰ কাৰণে তোমাৰ UG কৰিবা আন্ডাৰ গ্ৰেজুৱেট কৰিবা BA কৰিবা তো এবছৰ যদি তুমি কৰা আৰু কন্টিনিউ কৰিব নোৱাৰা তোমাৰ এবছৰ ডিপ্লোমা দিব 2 বছৰ কৰিলে 2 বছৰ ডিপ্লোমা 3 বছৰ কৰিলে 3 বছৰ ডিপ্লোমা তো মাল্টিপল এক্সিট পইণ্ট তোমাক দিয়া হ'ব নিউ UGC ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন কিমান চনত বনাইছিলে 1956 আমাৰ যিবোৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউট আছে সেইবোৰ ৰেগুলেট ফাণ্ড কোনে কৰে UGCয়ে কৰে নিউ UGC ৰেগুলেশ্যন ফৰ অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং পাৰ্মিট ৰেপুটেবল ইনষ্টিটিউশ্যন টু অফাৰ এডুকেশ্যন থ্ৰু ডিষ্টেন্স মোড তো যিবোৰ অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং ইনষ্টিটিউশ্যন আছে ঠিক আছে আইডলবোৰ আছে ইনষ্টিটিউশ্যন অফ ডিষ্টেন্স এণ্ড অপেন লাৰ্ণিং আইডল নামটো শুনিছা চাগে আইডল ইনষ্টিটিউশ্যন অফ ডিষ্টেন্স এণ্ড অপেন লাৰ্ণিং তো তেনেকুৱা ধৰণৰ অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং যিবোৰ ইনষ্টিটিউশ্যন আছে তেওঁলোকক কি কৰিছে নতুন নতুন এডুকেশ্যন কোৰ্চবোৰ অফাৰ কৰিবৰ কাৰণে এনকাৰেজ কৰিছে আৰু সেইটো কোনে কৈছে UGCয়ে কৈছে যে যিবোৰ আইডল আছে ইনষ্টিটিউশ্যন অফ ডিষ্টেন্স এণ্ড অপেন লাৰ্ণিং তেওঁলোকে নতুন নতুন কোৰ্চবোৰ ইনক্লুড কৰিব লাগিব UCT 2.0 প্লেটফৰ্ম assist in systematically integrating technologies with commercial potential and information regarding incubated startups in higher education institute তো যিবোৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউট আছে তাত তোমাৰ ষ্টাৰ্টআপ কালচাৰটো যাতে অকণমান তুমি বুষ্ট কৰিব পাৰা এনকাৰেজ কৰিব পাৰা তাৰ কাৰণে আনিছে UCT 2.0 প্লেটফৰ্ম ঠিক আছে ইম্প্ৰুভিং কোৱালিটি ইম্প্ৰুভ কৰিবৰ কাৰণে চৰকাৰে কি পদক্ষেপ লৈছে দ্য নেশ্যনেল ইনষ্টিটিউশ্যনেল ৰেংকিং ফ্ৰেমৱৰ্ক NIRF টো ভেৰি ইম্পৰ্টেণ্ট NIRF ৰেংকিং দিছিলে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি আই থিংক 57 ৰেংকত আছে গোটেই অল ইণ্ডিয়া লেভেলৰ ইউনিভাৰ্চিটিৰ ভিতৰত আৰু IIT মাদ্ৰাছ 1 নম্বৰত আছে টেকনিকেল এডুকেশ্যনৰ ক্ষেত্ৰত ঠিক আছে IISc বেংগলোৰ তোমাৰ টোটেল ইউনিভাৰ্চিটিৰ ভিতৰত 1 নম্বৰত আছে তেনেকুৱা ধৰণৰ কিছুমান ডাটা দিছিলে আমাৰ যিবোৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন আছে তেওঁলোকক মানে ৰেংক দিয়া হয় যেনেকৈ আমাৰ নাকৰ গ্ৰেড দিয়ে ন A গ্ৰেড A+, B গ্ৰেড ঠিক আছে গুণোৎসৱৰ যেনেকৈ স্কুলবিলাকক গ্ৰেড দিয়া হয় ঠিক তেনেকৈ অল ইণ্ডিয়া লেভেলত যিবোৰ ইউনিভাৰ্চিটি আছে ঠিক আছে টেকনিকেল এডুকেশ্যন ইনষ্টিটিউট আছে তেওঁলোকক ৰেংকিং দিয়া আছে NIRFয়ে NIRFৰ ফুল ফৰ্মটো কি নেশ্যনেল ইনষ্টিটিউশ্যনেল ৰেংকিং ফ্ৰেমৱৰ্ক দ্য NIRF 2015 কেতিয়া আহিছিলে NIRF 2015 চনত জন্ম হৈছিলে The NIRF 2015 is a methodology established by the Ministry of Education to rank higher education institutions in India. So NIRF National Institutional Ranking Framework NIRF 2015 চনত জন্ম হৈছিলে কোনটো মিনিষ্ট্ৰি আণ্ডাৰত মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ আণ্ডাৰত তাৰ কাম কি যিবোৰ ইণ্ডিয়াত হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন আছে সিহঁতক ৰেংকিং দিয়া হয় The All India Council for Technical Education AICTE এইবোৰ তোমালোকে চাগে নিউজত পঢ়ি থকা ক'ৰবাত শুনিবলৈ পাইছা অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যন তো অল ইণ্ডিয়া লেভেলৰ এটা কাউন্সিল বনাইছে যাতে যিটো টেকনিকেল এডুকেশ্যন আছে সেইটো প্ৰমোট কৰিব পাৰে ঠিক আছে সেইকাৰণে আনিছে অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যন
has stipulated that at least half of the programs offered by HCI higher education institution must be accredited by the National Board of Accreditation. তো NDEAR বুলি কয় National Board of Accreditation আছে তো সি কি কৰিব লাগিব যিবোৰ এডুকেশ্যনেল ইনষ্টিটিউট আছে হায়াৰ এডুকেশ্যন ইনষ্টিটিউট সেইবিলাকত যিবোৰ টেকনিকেল এডুকেশ্যন প্ৰভাইড কৰে সেইবোৰ কি কৰিব লাগিব ভালকৈ NDEAR কি কৰিব লাগিব এক্ৰেডিটেড কৰিব লাগিব ফেইলিং পাব্লিক এক্সামিনেশ্যন চিষ্টেম ইন ইণ্ডিয়া তো ইণ্ডিয়াত বৰ্তমান দেখিবলৈ পোৱা গৈছে যিবোৰ পাব্লিক এক্সামিনেশ্যন হয় তাত বহুত ফ্ৰড হয় পেপাৰবোৰ লিকেজ হোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে তো এনেকুৱা ধৰণৰ প্ৰব্লেমৰ দ্বাৰা ইণ্ডিয়াৰ যিটো পাব্লিক এক্সামিনেশ্যন চিষ্টেম আছে সেইটো জুৰুলা হৈ আছে এতিয়া সেই ইণ্ডিয়াৰ যিটো পাব্লিক এক্সামিনেশ্যন চিষ্টেম আছে সেইটো ইণ্ডিয়াত ফেইল হোৱা দেখিবলৈ পোৱা গৈছে সেইবোৰ আমি এতিয়া চাওঁ Recently in news, the recent controversy surrounding the NEET UG and UGC NET examinations conducted by the National Testing Agency. তো NTA National Testing Agency এইবোৰ যিবোৰ বডি পাইছে নামটো মনত ৰাখিবা সেইবোৰ এক্সামত কুৱেশ্যনত এডুকেশ্যন ৰিলেটেড যদি কুৱেশ্যন আহে তেতিয়া তুমি যে এইবোৰ বডি নাম মেনশ্যন কৰা যে এনচাৰটো বেছিকৈ অথেণ্টিক হৈ যাবে ঠিক আছে জেনেৰিক নহয় মানে এনচাৰটো জেনেৰিক হ'ব বাচিব আৰু যদি একো নাজানা টপিকটোৰ বিষয়ে তেতিয়া জেনেৰিক এনচাৰ লিখা বেলেগ কথা কিন্তু তোমাৰ যদি ৰাডাৰৰ ভিতৰত টপিক এটা আহি যায় তাত তুমি জেনেৰিক এনচাৰ লিখিলে নহ'ব কিন্তু ঠিক আছে তো NTA নেশ্যনেল টেষ্টিং এজেঞ্চি সি তোমাৰ লাষ্ট ইয়াৰ তোমাৰ কি কৈছিলে UGC নেটৰ এক্সামিনেশ্যন পাতিছিলে NEET UG এক্সামিনেশ্যন পাতিছিলে কিন্তু কি হৈছিলে UGC নেটৰ এক্সামটো পাতাৰ এদিন পিছতে ঘোষণা কৰিছিলে যে যিখিনি আমি এক্সাম পাতিলোঁ সেইটো নাল এণ্ড ভইড হৈ গ'ল আকৌ এক্সাম দিব লাগিব তো ষ্টুডেণ্টবিলাকে গোটেই বছৰটো পঢ়া শুনা কৰিব এক্সামটো দিবৰ কাৰণে গ'ল বোলে এক্সামটো দিব আগদিনাখন কৈছে বোলে এক্সাম নহয় বা এক্সামটো কেঞ্চেল হৈছে বা পষ্টপন হৈছে তেতিয়া বেলেগ কথা তেওঁলোকে ধুনীয়াকৈ এক্সামটো দি আছে বহুতে দিয়ে এক্সাম দি আহি পেলাই ভাবিছে আজি এক্সামটো ভাল হৈছে মোৰ এবাৰ হৈ যাব লাগে ঠিক আছে তাৰপিছত আহি পেলাই পাছদিনাখন গম পাইছে যে এক্সামটো কেঞ্চেল কৰি দিলে তেতিয়া তেওঁলোকৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব তেওঁলোকৰ মনত কেনেকুৱা ধৰণৰ ধাৰণাবোৰ আহিব ৰাইট তেওঁলোকৰ মেণ্টেলি ব্ৰেকডাউন হৈ যাব কিছুমানৰ হয়তো লাষ্ট চান্স আছিলে আকৌ পষ্টপন কৰিলে কেঞ্চেল কৰি দিলে ঠিক আছে গোটেই বছৰ কষ্ট কৰি পঢ়িব আৰু গৈ পেলাই পৰীক্ষাটো টাইমমতে পাতিব নোৱাৰে পৰীক্ষাটো শৃংখলাবদ্ধভাৱে পাতিব নোৱাৰে ঠিক আছে পেপাৰ লিকেজৰ দৰে ঘটনা দেখিবলৈ পোৱা যায় তো এইবিলাকে কি হৈছে যিখিনি কেণ্ডিডেট আছে যিখিনি এছপাইৰেণ্ট আছে ষ্টুডেণ্ট আছে তেওঁলোকক কিন্তু মেণ্টেলি প্ৰেছাৰ দিছে তো সেইকাৰণে আজিকালি সেই ষ্টুডেণ্টবিলাকৰ মাজত এছপাইৰেণ্টৰ মাজত ডিপ্ৰেশ্যন এনজাইটি কমন হৈ গৈছে যিবিলাকে এটা এক্সট্ৰিম লেভেলত গৈ পেলাই ছুইচাইডৰ ৰূপ লৈ গৈ গতিকে ইণ্ডিয়াৰ যিটো পাব্লিক এক্সামিনেশ্যন চিষ্টেম আছে সেইটো আমি ইম্প্ৰুভ কৰাৰ প্ৰয়োজন আছে It has sparked widespread concern over the integrity and credibility of public examination system in India, particularly among student, parents and academic circles. এটা বৰ্তমান SSC যিটো এক্সাম হৈ গ'ল তাৰ লৈ পেলাই কণ্ট্ৰভাৰ্চি হৈ আছে প্ৰটেষ্ট হৈ আছে হয় নে নহয় কিমান টিচাৰ গৈছে দিল্লীত গৈ পেলাই প্ৰটেষ্ট কৰি আছে তেওঁলোকক আকৌ জেলত ভৰাইছে বহুত কণ্ট্ৰভাৰ্চি হৈ আছে মুঠতে ইণ্ডিয়াত পাব্লিক এক্সামিনেশ্যন চিষ্টেমৰ অৱস্থা নাইকিয়া হৈ আছে গভৰ্ণমেণ্টৰ জব পাব বুলিয়ে ইমান বছৰ মানে পঢ়ি পেলাই এক্সামটো দিবৰ কাৰণে যায় ঠিক আছে আৰু গৈ পেলাই গম পাই যে তাৰ পেপাৰ লিকেজ হৈ গৈছে বা পেপাৰ আগতে চেল হৈ গুচি গৈছে ঠিক আছে তো তেনেকুৱা ধৰণৰ কথাবোৰে এছপাইৰেণ্টৰ ষ্টুডেণ্টৰ মন মগজু ভাঙি পেলায় The controversy began with allegation of a paper leak during the NEET UG examination held in May 5, 2024. তো 2024 যেটো এক্সাম হৈছিলে NEET UG তাৰ পেপাৰ লিক হৈছিলে ঠিক আছে কণ্ট্ৰভাৰ্চি হৈ গ'ল followed by outrage over inflation of marks awarded to 1,563 candidates as compensation for lost time. তো তাতে কি হৈছিলে যোৱাবাৰ 2024 চনত বহুত কেইটা ষ্টুডেণ্টে 720ৰ ভিতৰত NEET UG টোটেল মাৰ্ক হৈছে 720 আৰু জেনেৰেল ষ্টুডেণ্ট হিচাপে তুমি 720 ভিতৰত মিনিমাম 500 ওপৰ স্ক'ৰ কৰিব লাগিব ঠিক আছে যিমান ভাল স্ক'ৰ কৰিবা সিমানে ভাল এইমছত পাবা যিমানে কম স্ক'ৰ কৰিবা সিমানে লেছ ডেভেলপ ঠিক আছে লেছ পপুলাৰ ইনষ্টিটিউশ্যনৰ নাম ক্ষতি কৰিব পাবা তো জেনেৰেলৰ কাৰণে 720 ভিতৰত 500 লাগিবই কিন্তু কি হৈছিলে আৰু পেপাৰটো ইমান ইজিও নাছিলে টাইম কনষ্ট্ৰেইণ্ট আছিলে তথাপিও 2024 চনৰ NEET UG 720 আউট অফ 720 পাবলৈ সক্ষম হৈছিল তাকো এজন দুজন নহয় 5জনে 20জন তেনেকুৱা এজন পাবলৈ সক্ষম হৈছিলে তো সেইটোৱে মানে মানুহৰ চকু মানে কপালত উঠাই দিছিলে এনে কেনেকৈ সম্ভৱ পায় এটা দুটা পাইছে বেলেগ কথা 5টা 20টা তেনেকৈ ধৰণৰ ষ্টুডেণ্টে 720 আউট অফ 720 হাউ ইজ ইট পচিবল তো তাতে গম পোৱা হৈছে পেপাৰ লিকৰ দৰে ঘটনা ঘটিত হৈছে তাত তো কণ্ট্ৰভাৰ্চি আৰম্ভ হৈ গৈছিলে
On June 19, 2024, the Union Ministry of Education cancelled the UGC NET examination, citing credible input that suggests that the exam's integrity has been compromised. তো মিনিষ্ট্ৰি অফ এডুকেশ্যনে UGC নেটৰ এক্সামটো পষ্টপন কৰিছিলে কেঞ্চেল কৰিছিলে আৰু তেওঁলোকে আগতে গম পাই গৈছিলে যে পেপাৰ লিক হৈছে তাৰ সেই এক্সামটোৰ ইণ্টিগ্ৰিটি অলৰেডি কম্প্ৰমাইজ হৈ গৈছিলে সেইকাৰণে এক্সামটো কেঞ্চেল কৰি দিছিলে In response, the government constituted a high-level committee of experts chaired by former ISRO chairman Dr. K. Radhakrishnan to recommend systematic reform for the NDEAR. তো নেশ্যনেল টেষ্টিং এজেঞ্চি বৰ্তমান ফেইলাৰ হৈ গৈছে ইণ্ডিয়াৰ যিটো পাব্লিক এক্সামিনেশ্যন পাতাৰ যিটো বডি আছে নেশ্যনেল টেষ্টিং এজেঞ্চি NDEAR সেইটো বৰ্তমান ফেইলাৰ হৈ গৈছে তো NDEAR যাতে অকণ ৰিফৰ্ম আনিব পাৰে তাৰ কাৰণে হাই লেভেল কমিটি এটা বনাইছিলে আৰু তাৰ চেয়াৰমেন কোন আছিলে ISRO chairman former ISRO chairman Dr. K. Radhakrishnan ঠিক আছে তো গভৰ্ণমেণ্টে ধুনীয়াকৈ কমিটি এখন বনাইছে আৰু সেই কমিটিখন এতিয়া লিড লৈছে ফৰ্মাৰ ISRO চেয়াৰমেন ডক্টৰ কে ৰাধাকৃষ্ণনে আৰু সেই কমিটিখনে ৰেকমেণ্ড কৰিব যে NDEAR মানে নেশ্যনেল টেষ্টিং এজেঞ্চি কি ৰিফৰ্ম আনিব লাগিব যাতে ইণ্ডিয়াত পাব্লিক এক্সামিনেশ্যন চিষ্টেমটো ইম্প্ৰুভ হ'ব পাৰে তো ডাইৰেক্ট এইটো ইম্পৰ্টেণ্ট হৈ গ'ল যে ইণ্ডিয়াত পাব্লিক এক্সামিনেশ্যন চিষ্টেম ফেইলাৰ হৈছে তুমি গম পাইছা উদাহৰণ তুমি নিজে দেখিছা ঠিক আছে তাৰ কাৰণে কি কৰিছে তাৰ কাৰণে গভৰ্ণমেণ্টে বৰ্তমান কমিটি এখন বনাইছে কমিটিখনে সেই চেয়াৰমেন কোন হয় আগৰ আমাৰ ফৰ্মাৰ ISRO চেয়াৰমেন ডক্টৰ কে ৰাধাকৃষ্ণন হয় সেই কমিটিখনে কি কৰিব NDEAR নেশ্যনেল টেষ্টিং এজেঞ্চি ৰিফৰ্ম আনিবলৈ সহায় কৰিব আৰু যেতিয়া NDEAR ৰিফৰ্ম আহিব তেতিয়াই ইণ্ডিয়াত কি হ'ব পাব্লিক এক্সামিনেশ্যন চিষ্টেমটো ইম্প্ৰুভ হ'ব কম্পেনিজ Reasons behind the failure of public examination system. তো কি কাৰণত ইণ্ডিয়াত পাব্লিক এক্সামিনেশ্যন চিষ্টেমটো ফেইলাৰ হৈছে চিষ্টেমেটিক ইছ্যুজ কিছুমান আছে চেণ্ট্ৰেলাইজেশ্যন উইদাউট কণ্টেক্সুৱেল চেঞ্চিটিভিটি দ্য শিফ্ট টুৱাৰ্ড ছিংগল নেশ্যনেল লেভেল এক্সামিনেশ্যন এতিয়া নিটৰ দৰে আগতে এক্সামবোৰ নিট নাছিলে আগতে ষ্টেট লেভেলৰ এক্সামিনেশ্যন হয় আগতে মেডিকেল হওক বা ইঞ্জিনিয়াৰিং এই দুটা ছেক্টৰত যেতিয়া এক্সামবোৰ পাতিছিলে মানে নেশ্যনেল লেভেলটো এক্সাম আছিলে তেতিয়া মানে কি আছিলে ষ্টেট লেভেলৰ যিখিনি ইনষ্টিটিউশ্যন আছে তাত চিট পাবৰ কাৰণে ষ্টেট লেভেলৰ এক্সাম পাতিছিলে চেণ্ট্ৰেল লেভেলৰ যিখিনি ইনষ্টিটিউশ্যন আছে টেকনিকেল ইনষ্টিটিউশ্যন মেডিকেল বা ইঞ্জিনিয়াৰিং তাৰ কাৰণে চেণ্ট্ৰেল লেভেলৰ এক্সামিনেশ্যন পাতিছিলে কিন্তু এতিয়া সেই ষ্টেট আৰু চেণ্ট্ৰেল দুটা ছাবজিউম কৰি দিলে আৰু কৈ পেলাই এটা এক্সাম পাতিব ওৱান নেশ্যন ওৱান এক্সাম থিয়ৰী আনি দিলে তো এটা এক্সাম পাতিব আৰু সেই এক্সামটোৰ ৰেংকিঙৰ ওপৰত তুমি চেণ্ট্ৰেলত চিট পাবা নে ষ্টেট গভৰ্ণমেণ্টৰ ইনষ্টিটিউশ্যনৰ চিট পাবা সেইটো নিৰ্ধাৰণ কৰা হ'ব ঠিক আছে এতিয়া সেই নেশ্যনেল লেভেল ছিংগল নেশ্যনেল লেভেলত এক্সামিনেশ্যন পাতাটো যে আৰম্ভ কৰিলে সেইটোৱে তোমাক কি কৰিছে তোমাৰ চেণ্ট্ৰেলাইজেশ্যন কৰি দিয়া বুলি কৈছে তো অভাৰ চেণ্ট্ৰেলাইজেশ্যন হোৱাৰ কাৰণে কি হৈছে তোমাৰ এই তোমাৰ পাব্লিক এক্সামিনেশ্যন চিষ্টেমটোত এনেকুৱা ধৰণৰ খুঁটি নাটি আহিছে বুলি কৈছে The shift towards single national level examination, example NEET, disregards regional educational context and raising concerns about equitable assessment. Okay. Political interference, appointments to the key position within examination bodies. এটা NDEAR examination body হয় সেই examination bodyটোত তোমাৰ কি হয় পলিটিকেল ইণ্টাৰফাৰেঞ্চ দেখিবলৈ পোৱা যায় NDEAR বোলে চেয়াৰমেনজন বোলে কোনোবা এজন মিনিষ্টাৰ বোলে ৰেকমেণ্ড কৰিছিলে এই মোৰ হেৰি হয় খুলখালি হয় ইয়াক NDEARত ভৰাই দে ঠিক আছে যিবোৰ পাৱাৰ থকা মানুহ আছে তেওঁলোকে সেই পাৱাৰটো মিছ ইউজ কৰি পেলাই এনেকুৱা ধৰণৰ যিবোৰ এক্সামিনেশ্যন বডি আছে তাত নিজৰ ৰিলেটিভৰ মানুহ সোমোৱাই দিছে চিনাকি মানুহ সোমোৱাই দিছে ঠিক আছে এতিয়া সেই যোনজন মানুহ ইনক্লুড কৰিলে তাত এপইণ্টমেণ্ট দিলে সেইজন মানুহৰ বা সেইখিনি এডুকেশ্যন কোৱালিফিকেশ্যন আছেনে নাই সেইখিনি প্ৰপাৰ কোৱালিফিকেশ্যন আছে নাই যে তেখেতে সেই এক্সামিনেশ্যন বডিটোত সেইটো পোষ্ট তেখেতে হেণ্ডেল কৰিব পাৰিব ঠিক আছে গতিকে সেই ধৰণৰ কিছুমান কোৱালিফিকেশ্যনক লৈ পেলাই কোৱেশ্যন উঠা দেখিবলৈ পোৱা যায় তো পলিটিকেল ইণ্টাৰফাৰেঞ্চ দেখিবলৈ পোৱা যায় তাৰ কাৰণে এক্সামিনেশ্যন বডিবিলাকত কি হৈছে এপইণ্টমেণ্টটোত অকণমান পলিটিকেল কনচিডাৰেশ্যন দেখিবলৈ পোৱা যায় তাৰ ফলত কি হয় যিবোৰ এক্সামিনেশ্যন বডি আছে তেওঁলোকে নিজৰ যিখিনি পোষ্ট আছে ভেকেঞ্চি আছে সেইখিনি কিন্তু কোৱালিফাইড মানুহ ভৰ্তি কৰিবলৈ অসমৰ্থ হয় তাৰ কাৰণে কি হয় তেওঁলোকৰ অট'নমিটো কম্প্ৰমাইজ হৈ যায় ঠিক আছে ডিচিশ্যন মেকিংটো কম্প্ৰমাইজ হৈ যায় সেইটো হৈছে পলিটিকেল ইণ্টাৰফাৰেঞ্চ এপইণ্টমেণ্ট টু কি পজিশ্যনছ উইথিন দ্য এক্সামিনেশ্যন বডিজ অফেন অকাৰ অন পলিটিকেল কনচিডাৰেশ্যনছ আণ্ডাৰমাইনিং অট'নমি এণ্ড কম্প্ৰমাইজিং ডিচিশ্যন মেকিং তো এক্সামিনেশ্যন বডিটোৰ মানুহখিনি যদি প্ৰপাৰ কোৱালিফাইড মানুহে নাথাকে যোন তোন পলিটিকেল কনচিডাৰেশ্যনৰ পৰা চিনাকি হৈ পেলাই
তাত সোমাই গৈ তেন্তে সেই বডিটো অট'নমিকত থাকিব সেই বডিটোৰ যিটো ডিচিশ্যন মেকিং আছে সেইটোত কেনেকৈ কম্প্ৰমাইজ নাথাকিব বুলি ক'ব পাৰি পলিচি ইনষ্টেবিলিটি frequent changes in exam pattern and eligibility criteria তো পলিচিবিলাক এবাৰ ক'ব যে এইটো এক্সাম দিবৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া এইটো হয় নেক্সট বাৰ আকৌ তাৰ ক্ৰাইটেৰিয়াটো চেঞ্জ কৰি দিব ঠিক আছে এবাৰ এক্সাম এইটো পেটাৰ্ণত পাতিব নেক্সট টাইম আকৌ এক্সামৰ পেটাৰ্ণে চেঞ্জ কৰি দিব তো এক্সাম পেটাৰ্ণ এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইবিলাকৰ ফ্ৰিকুৱেণ্টলি চেঞ্জেছ হৈ থকা দেখিবলৈ পোৱা যায় আৰু সেইটো কি কৈছে পলিচি ইনষ্টেবিলিটি লৈ আনিছে ষ্টুডেণ্ট এছপাৰেণ্টবিলাকৰ মাজতো মানে অকণমান আনষ্টেবিলিটি লৈ আনিছে তেওঁলোকে এটা এক্সাম পেটাৰ্ণ ফ'ল' কৰিব নেক্সট বাৰ দিছে পেটাৰ্ণটো চেঞ্জ কৰি দিলে তো তেওঁলোকৰ মনত দিগদাৰ হৈ যায় আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়াটো চেঞ্জেছ কৰি থকাৰ কাৰণে বহুত এছপাৰেণ্টে কি হয় এক্সামটো দিবৰ কাৰণে নোৱাৰা হৈ যায় ঠিক আছে such as the introduction and withdrawal of upper age limit for NEET তো NEETৰ কাৰণে কি কৰি দিলে তোমাৰ upper age limit এটা লগাই দিলে তো কিছুমানে কি হয় বহুত 5 বছৰ পিছতো হাই ছেকেণ্ডেৰী পঢ়িলে ডিগ্ৰীও পঢ়িলে মাষ্টাৰ্ছ পঢ়ি আছে তেতিয়া আকৌ তেওঁলোকে NEETৰ এক্সাম ক্ৰেক কৰি পেলাই ডক্টৰ পঢ়িবলৈ যায় ঠিক আছে তো এতিয়া কি কৰিলে আপাৰ এজৰ লিমিট এটা লগাই দিলে তো এতিয়া এটা নিৰ্দিষ্ট এজলৈকেহে মানুহে NEETৰ এক্সামটো দিব পাৰিব ঠিক আছে ক্ৰিয়েট কনফিউজন এণ্ড হাইটেন ষ্টুডেণ্ট এনজাইটি তো এইবিলাকে কি কৈছে ফ্ৰিকুৱেণ্টলি যদি এক্সাম পেটাৰ্ণটো চেঞ্জ কৰি থাকে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো চেঞ্জ কৰি থাকে তেনেহ'লে কি হ'ব ষ্টুডেণ্টবিলাকৰ এনজাইটি বাঢ়ি যাব কৰাপশ্যন এণ্ড মাল প্ৰেক্টিচেছ হাই লেভেল কৰাপশ্যন ইনক্লুডিং পেপাৰ লিক্স এণ্ড ৰিজাল্ট মেনিপুলেশ্যন তো পেপাৰ লিক হোৱা দেখিবলৈ পোৱা যায় ৰিজাল্ট মেনিপুলেশ্যন হোৱা দেখিবলৈ পোৱা যায় কোনোবা এজনী ফেইল কৰিবলগীয়া আছিলে ঠিক আছে এতিয়া বহুতে কি হৈছিলে যোৱাবাৰ NEETত যিখন অ'মাৰ চিট আছিলে সেইখন খালী এৰি থৈ গুচি আহিছে খালী এৰি থৈ গুচি অহাৰ পিছত ভিতৰৰ কোনোবা মানুহে সেই অ'মাৰ চিটখনত যিকেইটা শুদ্ধ এনচাৰ আছে সেইকেইটা গোল কৰি দি দিব ছাগল কৰি দিব আৰু সেই ৰিজাল্টটো পাছ হৈ বুলি দেখাই দিব পেপাৰ লিক দেখিবলৈ পোৱা যায় ৰিজাল্ট মেনিপুলেশ্যন দেখিবলৈ পোৱা যায় ঠিক আছে কৰাপশ্যন মাল প্ৰেক্টিচেছ দেখিবলৈ পোৱা যায় কালচাৰেল ইছ্যুজ কিছুমান দেখিবলৈ পোৱা গৈছে নৰ্মেলাইজেশ্যন অফ চিটিং আজিকালি চিটিং নকল মৰাটো নৰ্মেলাইজ হৈ গৈছে ইন চাম ৰিজন চিটিং ইজ চিন এজ এ নেচেচাৰী মিনছ টু অভাৰকাম ছিষ্টেমেটিক ডিছএডভান্টেজ ঠিক আছে এক্সাম্পল মাছ চিটিং ইনচিডেণ্ট ইন বিহাৰ তো ছিষ্টেমেটিকলি যিটো ডিছএডভান্টেজ আছে সেইটো নাইকিয়া কৰিবৰ কাৰণে তেওঁলোকে চিটিঙৰ সহায় লৈছে চিটিংটো নেচেচাৰী বুলি কৈছে নৰ্মেলাইজেশ্যন হৈ গৈছে pressure of high-stake examinations are viewed as life-altering events leading to justification of unethical practices with active involvement from parents and relatives. তো কি হৈছে তোমাৰ এতিয়া ল'ৰাটোৱে এক্সাম দিবলৈ গৈ আছে মাক দেউতাকৰ বুকুখনহে ঠপ কৰি আছে ঠিক আছে ল'ৰাটোৰ ৰিজাল্টটো দিয়া সময়ত ল'ৰাটোতকৈ বেছি এক্সাইটেড মাক দেউতাহে তো আজিকালি কি হৈছে তোমাৰ সেই এক্সাম যে ল'ৰা ছোৱালীয়ে তাৰ লগত কেৱল ল'ৰাটো বা ছোৱালীজনীৰ লাইফটোৱে জড়িত হৈ নাথাকে মাক দেউতাকো সিমানে জড়িত হৈ পৰে তাৰ পেৰেণ্টছে হওক বা ৰিলেটিভে হওক সিমানে এক্টিভলি ইনভলভমেণ্ট থাকে ঠিক আছে হয় ইমান কষ্ট কৰি পঢ়া শুনা কৰাব প্ৰথমটো মেট্ৰিক দিব গৈ আছে প্ৰথমটো জীৱনৰ ইমান ডাঙৰ এক্সাম দিব গৈছে তাৰ ৰিজাল্টৰ কাৰণে মাক দেউতাকে বৰ আশা পুহি ৰাখে ঠিক আছে তো তেনেকুৱা ধৰণৰ এক্সামিনেশ্যনৰ লগত নট অনলি ষ্টুডেণ্ট নট অনলি এছপাৰেণ্ট পেৰেণ্টছ আৰু ৰিলেটিভবিলাকো জড়িত হৈ পৰে তো সেইকাৰণে সেই এক্সামিনেশ্যনবিলাকৰ ষ্টেকটো বহুত হাই হৈ যায় তাৰ প্ৰেছাৰটো বহুত বাঢ়ি যায় ঠিক আছে গতিকে সেই ধৰণৰ হাই ষ্টেক এক্সামবিলাকত তেওঁলোকে ভালদৰে ৰিজাল্ট কৰিব পাৰে তাত তেওঁলোকে চিটিং যদি কৰিবলগীয়া হয় আনইথিকেল প্ৰেক্টিছ কৰিবলগীয়া হয় তেনেহ'লে তেওঁলোকে কৰিবৰ কাৰণে ৰেডি হৈ যায় আৰু তেনেকুৱা ধৰণৰ এক্সামিনেশ্যন যেতিয়া কেতিয়াবা পেপাৰ লিকেজ হৈ যায় তেতিয়া তাৰ প্ৰভাৱটো কেৱল ষ্টুডেণ্ট বা এছপাৰেণ্টৰ ওপৰত নপৰে পেৰেণ্টছ আৰু ৰিলেটিভৰ ওপৰতো পৰে ঠিক আছে ল'ৰাটোৱে ইমান কষ্ট কৰি পঢ়িলে এক্সামটো টাইমত নহ'ল ফালতু গভৰ্ণমেণ্ট এক্সাম পাতিব নোৱাৰে আমুক তামুক তেনেকুৱা ধৰণৰ পেৰেণ্টছৰ মুখৰ পৰা কথাবোৰ শুনিবলৈ পাওঁ টেকন'লজিকেল ইছ্যুজ এডভান্স চিটিং মেথড দ্য proliferation of discrete technologies like Bluetooth devices and smart watches has made sophisticated cheating more accessible তো দেখিছা কিছুমানে কি কয় ধুনীয়াকৈ ব্লুটুথ ডিভাইচটো ইয়াত লগাই পেলাই থৈ দিয়ে আৰু কুৱেশ্যনটো সি ধুনীয়াকৈ পঢ়ি দিব আৰু সি এনচাৰটো কৈ থাকে ধুনীয়াকৈ লিখি থাকে তো ব্লুটুথ যিবোৰ ডিভাইচ আছে স্মাৰ্ট ৱাটছ সেইকাৰণে এইবোৰ বেন কৰি পেলাই থৈ দিয়ে যেতিয়া এক্সাম হলত যায় ব্লুটুথ ডিভাইচ লৈ যাব নিদিয়ে মোবাইল লৈ যাব নিদিয়ে স্মাৰ্ট ৱাটছ লৈ যাব নিদিয়ে এনালগ হৈহে পিন্ধিব দিয়ে ঠিক আছে তো সেইকাৰণে পৰীক্ষাৰ টাইমত এক্সাম হলত যোৱাৰ আগতে ভালকৈ চেকিং কৰে
যাতে তুমি কোনো ধৰণৰ চিটিং কৰিবলৈ সক্ষম নোহোৱা তো এনেকুৱা ধৰণৰ টেকন'লজিবিলাকে আজিকালি চিটিংটো বহুত এক্সেচেবল কৰি তুলিছে ইজি কৰি তুলিছে উইক চাইবাৰ ছিকিউৰিটি ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু তোমাৰ নেটৱৰ্ক জেমিংটো দেখিবলৈ পোৱা যেতিয়া তুমি যোনদিনাখন এক্সাম হ'ব সেইদিনাখন দেখিবা নেটৱৰ্কত জেম হৈ আছে কাৰণ নেটৱৰ্ক জেমাৰ আনি পেলাই যিবোৰ এক্সাম চেণ্টাৰত এক্সাম কণ্ডাক্ট কৰিব তাত নেটৱৰ্ক জেমাৰ এটা লগাই দিয়ে সেইকাৰণে তাত কি হয় তাৰ নেটৱৰ্ক নাপায় Weak cyber-security infrastructure, inadequate encryption, and poor digital safeguards expose question papers to unauthorized access and threatening the security of examination process. এটা সেইটো দেখিবলৈ পোৱা গৈছে এতিয়া সেই পেপাৰবিলাক যোনে কাটিব তাৰ পৰা নি পেলাই প্ৰতিটো এক্সাম চেণ্টাৰত নিব ঠিক আছে তো সেইবোৰ ট্ৰেন্সপৰ্ট কৰি পেলাই লৈ যাব তেতিয়া কি হয় আজিকালি কুৱেশ্যনবোৰ যিহেতু লেপটপত কাটে ঠিক আছে তো ডিজিটেল যিবোৰ টুল আছে লেপটপ আছে টেবত তেওঁলোকে কুৱেশ্যনবোৰ কাটে ঠিক আছে তো সেইবিলাকত তোমাৰ চাইবাৰ ছিকিউৰিটি যদি ভালকৈ নাথাকে উইক হয় তেনেহ'লে সেই ডিজিটেল ছেফগাৰ্ডটো নাথাকিব ঠিক আছে লেপটপত ছেভ কৰি পেলাই থৈ দিছে লেপটপটো হেক কৰিলে কুৱেশ্যন পেপাৰ এক্সেছ পাই যাব ঠিক আছে তো তেনেকুৱা ধৰণৰ ডিজিটেল যদি ছেফগাৰ্ড নাথাকে তেনেহ'লে কুৱেশ্যন পেপাৰ কিন্তু হেৰি হৈ যাব এক্সপ'জ হৈ যাব ঠিক আছে এতিয়া এক্সাম যিটো ইণ্ডিয়াত পাব্লিক এক্সামিনেশ্যন আছে সেই ছিষ্টেমটো ফেইলিয়াৰ যে হৈছে তাৰ কাৰণে কি কি প্ৰভাৱ পৰিব পাৰে ডাইমেনশ্যন দিছে ছ'চিয়েল তাত কি কি ইমপ্লিকেশ্যন আছে ছ'চিয়েল ইমপ্লিকেশ্যনবোৰ হ'ল যেনে ইৰোজন অফ পাব্লিক ট্ৰাষ্ট তো মানুহৰ বিশ্বাসটো নাইকিয়া হৈ যাব এতিয়া এই গভৰ্ণমেণ্টৰ কাম নাই এনেই মানুহক দেখাবৰ কাৰণে এক্সামটো পাতিছে এইবিলাক চব আগৰ পৰাই চিটটো কিনা বেচা হৈ আছে এই দুটামান ভেকেঞ্চি দেখাই আছে ঠিক আছে এনেই এইবিলাক আগতে কিনা বেচা হৈ গ'ল এইবোৰ তহঁতে এক্সাম দি লাভ নাই এইবিলাক তেনেকুৱা ধৰণৰ আমি কথাবোৰ শুনিবলৈ পাওঁ মানে ইমানেই চিটিং হ'বলৈ ধৰিছে চিটৰ কিনা বেচা হ'বলৈ ধৰিছে পেপাৰ লিকেজ হ'বলৈ ধৰিছে তো মানুহৰ সেই ছিষ্টেমটোৰ ওপৰত মানে বিশ্বাসটো আঁতৰি গৈছে ৱাইডনিং ইনইকুৱেলিটিছ ঠিক আছে যিবোৰ ধনী পইচা থকা মানুহ সিহঁতে পইচা দি পেলাই চিটটো কিনি লয় পষ্টটো কিনি লয় সেইকাৰণে ধনী মানুহ ধনী হৈ গৈ আছে দুখীয়া মানুহৰ এতিয়া ঠিক আছে তো দুখীয়া হৈ গৈ আছে ইনইকুৱেলিটি বাঢ়ি গৈ আছে মেণ্টেল হেল্থ বাঢ়ি গৈ আছে ষ্টুডেণ্টৰ মাজত ষ্টুডেণ্টে ইমান কষ্ট কৰি পঢ়ি পেলাই যাব গৈ পেলাই গম পাব যে এক্সামটো পষ্টপন হৈ গ'ল কেঞ্চেল হৈ গ'ল কিয় পেপাৰ লিকেজ হ'ল এক্সাম ইমান ধুনীয়াকৈ দি আছে ষ্টুডেণ্টটো বা এছপাইণ্টটো ভাবিছে এবাৰটো জব হৈ গ'ল এবাৰটো ৰিজাল্ট ফালি দিছোঁ পিছত আহি পেলাই গম পাইছে এক্সামেই কেঞ্চেল হৈ থাকিলে তো তেওঁলোকৰ মেণ্টেল হেল্থটো তাৰ ওপৰত প্ৰভাৱ পেলায় নৰ্মেলাইজেশ্যন অফ আনইথিকেল প্ৰেক্টিছ চিটিং কৰাটো আজিকালি নৰ্মেল হৈ গৈছে ইকনমিক ইমপ্লিকেশ্যন কি আছে হেভি ফাইনেন্সিয়েল কষ্ট ডিউ টু ৰি এক্সামিনেশ্যন এবাৰ এক্সাম পাতোঁতে কিমান খৰচ যায় প্ৰতিটো এক্সাম চেণ্টাৰতে পেপাৰ তোমাৰ প্ৰিণ্ট কৰিব লাগিব ঠিক আছে OMR চিট প্ৰিণ্ট কৰিব লাগিব তাৰ লগতে কিমানখিনি পুলিচৰ ছিকিউৰিটি দিব লাগিব ঠিক আছে এদিনৰ কাৰণে স্কুল কলেজ বন্ধ দিব লাগিব এক্সামিনেশ্যন পাতিছে নেটৱৰ্ক জেমিং লগাব লাগিব গোটেই ষ্টেটখনৰ ল' এণ্ড অৰ্ডাৰ তাৰ ওপৰত প্ৰভাৱ পৰা দেখিবলৈ পোৱা যায় ঠিক আছে তো এবাৰ এক্সাম পাতোঁতে ইমানখিনি খৰচ যায় তো আকৌ এবাৰ যদি ৰি এক্সামিনেশ্যন পাতিব লাগে তো ফাইনেন্সিয়েল কষ্টটো বেছি হয় ইনক্ৰিজ ব্ৰেইন ড্ৰেইন এজ ষ্টুডেণ্ট চিক ফৰেইন এডুকেশ্যন ঠিক আছে তো সেইকাৰণে আমাৰ যিটো ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেম আছে তাৰ ওপৰত মানে বিশ্বাসটো আঁতৰি গৈছে সেইকাৰণে কৈছে ইণ্ডিয়াত পঢ়ি লাভ নাই ইয়াত তই BSc কৰাতকৈ তই বাহিৰত যা বাহিৰত গৈ পেলাই ডিগ্ৰীটো ল তেতিয়া তই ক'ৰবাত নহয় ক'ৰবাত ভাল চাই জব এটা পাবি হাই পেইং জব এটা পাবি তো সেইকাৰণে ষ্টুডেণ্টবিলাকে কি হৈছে ব্ৰেইন ড্ৰেইন হৈছে তেওঁলোকে ইয়াৰ পৰা গুচি গৈছে যিবোৰ ইণ্টেলিজেণ্ট ষ্টুডেণ্ট আছে স্মাৰ্ট ষ্টুডেণ্ট আছে তো তেওঁলোক ইণ্ডিয়াৰ পৰা গুচি গৈছে ফৰেইনত গুচি গৈছে তাত পঢ়িবৰ কাৰণে গুচি গৈছে তো সেইকাৰণে কি হৈছে ইণ্ডিয়াত মানে ইণ্টেলেকচুৱেল মানুহ নাইকিয়া হৈ গৈছে তো ইণ্ডিয়াৰ ইন'ভেশ্যন ক'ত হ'ব ইয়াৰ পৰা যিবোৰ IIT পঢ়ি যাব ভাল ইণ্টেলিজেণ্ট তেওঁলোকে গৈ পেলাই কি কৰিব ফৰেইনত যিবোৰ কোম্পানী আছে তাৰ CEO হৈ বহি থাকিব তাত বহক কেছ নাই তাত তেওঁলোকে গৈছে যিবোৰ ইণ্টাৰনেশ্যনেল লেভেলৰ কোম্পানী আছে সেইবোৰৰ কাম কৰিছে তাৰ CEO হৈছে কেছ নাই সেইবোৰ শিকক কিন্তু আকৌ ইণ্ডিয়ালৈ উভতি আহক আহি পেলাই ইণ্ডিয়াত তেনেকুৱা ধৰণৰ কোম্পানী বনাব চেষ্টা কৰক ঠিক আছে ইণ্ডিয়াত যিখিনি শিকি আহিলে সেইখিনি ইণ্ডিয়াত ইমপ্লিমেণ্ট কৰক তেতিয়াহে নহ'লে ব্ৰেইন ড্ৰেইন হৈ আছে আমি ইয়াত পঢ়া শুনা কৰিবি আমাৰ দেশৰ ৰিচ'ৰ্চবোৰ গ্ৰহণ কৰিব আমাৰ দেশৰ হাৱা পানী খাই খাদ্য খাই ডাঙৰ দীঘল হ'ল বালি মাটিতে ডাঙৰ দীঘল হ'ল সিহঁতে আকৌ গৈ পেলাই ফৰেইনৰ মানুহবিলাককহে কোম্পানী প্ৰফিট দি আছেগৈ ঠিক আছে ইণ্ডিয়াত কোনো ধৰণৰ ৰিভলিউচনেৰী চেঞ্জেছ আনিবলৈ চেষ্টা কৰা নাই তো ইণ্ডিয়াৰ কাৰণে সেইটো ব্ৰেইন ড্ৰেইন লছ অফ নেশ্যনেল টেলেণ্ট পলিটিকেল ইমপ্লিকেশ্যনছ আছে পলিচি ভলেটিলিটি
ড্ৰিভেন বাই পাব্লিক প্ৰেছাৰ, তো পাব্লিকৰ প্ৰেছাৰ পৰি যাব, ঠিক আছে। পাব্লিকে প্ৰটেষ্ট কৰিব, আমি দেখি আছোঁ এতিয়া SSC এক্সামৰ পিছত তাত প্ৰটেষ্ট কৰি আছে দিল্লীত। পাব্লিক প্ৰেছাৰৰ সন্মুখীন হৈছে। ইনক্ৰিজ ফেডাৰেল টেনশ্যন, চেণ্টাৰ আৰু ষ্টেটৰ মাজত ডিছএগ্ৰিমেণ্ট আহিছে। তো নিটৰ ক্ষেত্ৰত বিশেষকৈ চাউথৰ যিবিলাক ষ্টেট আছে, চাউথ ইণ্ডিয়াৰ ষ্টেটবিলাক, তাত কি কৈছে, ষ্টেটবিলাকে কৈছে আমি এইবিলাক নিটৰ এক্সাম নাপাতোঁ। নিট তহঁতে এটা এক্সাম পাতিবি এটা লেভেলতে, তাতো ইমান বিসংগতি হৈ থাকিব। গতিকে আমাৰ ল'ৰা ছোৱালীহঁতে ভালকৈ মেডিকেল কলেজত ছিট পোৱা নাই, পঢ়িবৰ কাৰণে সুবিধা পোৱা নাই, গতিকে আমি নিট নাপাতোঁ, আমি ষ্টেট লেভেলত মেডিকেল কলেজত এডমিশ্যনৰ কাৰণে ষ্টেট লেভেলৰ এক্সামিনেশ্যন পাতিম, ঠিক আছে। তো ষ্টেট লেভেলৰ এক্সামিনেশ্যন পাতিব আৰু তাত যোনে যোনে পাছ কৰে সিহঁতে ষ্টেট লেভেলৰ কলেজত পঢ়িবৰ কাৰণে ছিট পাব। তো নিট এক্সামৰ পাতাক নাপাতাক লৈও চেণ্টাৰ আৰু ষ্টেটৰ মাজত ডিছএগ্ৰিমেণ্ট হৈ গৈছে, ফেডাৰেল টেনশ্যন দেখা গৈছে। ইৰ'জন অফ পাব্লিক ফেইথ ইন গভাৰ্নেন্স, তো গভাৰ্নেন্সৰ ক্ষেত্ৰতো কি হৈছে, পাব্লিকৰ ফেইথটো নাইকিয়া হৈ গৈছে। পাব্লিকে মানে হৈছে কিনো দেশ চলাইছে আৰু কিনো গভৰ্ণমেণ্ট আৰু চেছ চব ছিষ্টেম বৰবাদ, শেষ ছিষ্টেম শেষ হৈ গ'ল আৰু তেনেকুৱা ধৰণৰ আমি পাব্লিকৰ ফেইথটো নাইকিয়া হৈ যোৱা দেখিবলৈ পাইছোঁ। ইনষ্টিটিউচনেল ইমপ্লিকেশ্যনছ, ইনষ্টিটিউচনৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে। ডিক্লাইন ইন প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ড, পাৰ্পিচুৱেশ্যন অফ মিডিঅ'ক্ৰিটি ইন একাডেমি এণ্ড প্ৰফেশ্যন এণ্ড হায়াৰ ট্ৰেইনিং বাৰ্ডেনছ অন এমপ্লয়াৰ্ছ, ঠিক আছে। তো সেই প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ডটো তোমাৰ ডিক্লাইন হ'বলৈ দেখা গৈছে। এতিয়া যোনে যোনে পেপাৰ লিকেজ কৰিব, পেপাৰ লিক কৰি পেলাই পেপাৰ আগতে পাই গ'ল, তো কোৱালিফাইড মানুহবিলাকে তাত ৰিক্ৰুইটমেণ্ট নোহোৱা হৈছে। কোৱালিফাইড মানুহৰ ৰিক্ৰুইটমেণ্ট নোহোৱাৰ কাৰণে প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ডটো কমি গৈছে। পইচা দি পেলাই যেনে চাকৰিটো লৈছে, কিন্তু কি জানে, কোনোবা যে মেৰিট বেচিছত গৈছে সি ভাল কাম কৰি দিব, ঠিক আছে, কিন্তু কোনোবা যে পইচা দি পেলাই চাকৰিটো লৈছে সিনো কি কাম কৰিব, তাৰ প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ড নাই। পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এক্ট 2024, তো পাব্লিক এক্সামিনেশ্যন ছিষ্টেমটো যাতে ইম্প্ৰুভ কৰে, তাত ট্ৰেন্সপাৰেঞ্চি আহে, ফেয়াৰনেছ আহে, ঠিক আছে, মানুহৰ যাতে বিশ্বাসটো আকৌ আহি যায়, তো সেইকাৰণে তেওঁলোকে 2024 চনত এক্টখন আনিছিলে, পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এক্ট 2024। The Public Examination Prevention of Unfair Means Act 2024, it aims to restore transparency, fairness and credibility to public examination system and to reassure students that merit and genuine effort will be duly rewarded. তো যিবোৰ মেৰিট ষ্টুডেণ্ট আছে সিহঁতেহে সিহঁতে গভৰ্ণমেণ্টৰ জববোৰ পাব, তেনেকুৱা ধৰণৰ এটা আশা দি পেলাই আনিছে পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এক্ট 2024। ইয়াৰ কি প্ৰভিজনবিলাক কি আছে। Coverage applicable to examinations conducting by the Union Public Service Commission, Staff Selection Commission and Railways National Testing Agency and among others. তো এইখন যিখন আছে পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এক্ট 2024, কোনকেইটা বডিৰ লগত সি জড়িত হৈ থাকিব বা এপ্লিকেবল হ'ব। UPSC, SSC, ৰেলৱে, NTA এই ধৰণৰ এক্সামিনেশ্যন বডিবিলাকে যিবোৰ এক্সাম পাতিব সেইবোৰতহে তোমাৰ পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এক্ট 2024 লাগু হ'ব। মানে ষ্টেট যিবোৰ এক্সামিনেশ্যন বডি আছে সেইবিলাকত কিন্তু পাব্লিক এক্সামিনেশ্যন এক্টখন লাগু নহয়, কেৱল UPSC, SSC, ৰেলৱে, NTA এনেকুৱা ধৰণৰ এক্সাম পাতা পাব্লিক এক্সামিনেশ্যন কণ্ডাক্ট কৰা বডিবোৰতহে এই এক্টখন এপ্লাই হ'ব। ডেফিনেশ্যন অফ আনফেয়াৰ মিনছ, ইয়াত যে কৈছে প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ, সেই আনফেয়াৰ মিন মানে কোনখিনি কৈছে। ইনক্লুড আনঅথৰাইজ এক্সেছ টু অৰ লিকেজ অফ কুৱেশ্যন পেপাৰ্ছ অৰ এনচাৰ কি, তো কুৱেশ্যন পেপাৰ লিক কৰা বা এনচাৰ কি লিক কৰা বা কুৱেশ্যন পেপাৰ এনচাৰ কি আগতীয়াকৈ আনঅথৰাইজ এক্সেছ পাই যোৱা, সেই সকলোবোৰ আনফেয়াৰ মিনছত ধৰা হৈছে। টেম্পাৰিং উইথ কম্পিউটাৰ ছিষ্টেম, কিছুমান কম্পিউটাৰ ছিষ্টেমত টেম্পাৰ কৰা থাকে, আজিকালি যিবোৰ অনলাইনত এক্সাম দিব লাগে, ঠিক আছে, সেই কম্পিউটাৰ ছিষ্টেমৰ টেম্পাৰিং কৰিলে সেইটো আনফেয়াৰ মিনছত ধৰা হ'ব। এছিষ্টিং কেণ্ডিডেটছ আনলফুলি, কোনোবা এজনী এতিয়া কেনেকুৱা ধৰণৰ দেখিবলৈ পোৱা গৈছোঁ, যিজন কেণ্ডিডেট আছে তেওঁ সলনি বেলেগ এজন মানুহ এক্সাম দিবলৈ হলত গুচি গৈছে, ঠিক আছে, আইডেণ্টি কাৰ্ডৰ ফটো চেঞ্জ কৰি যিজন কেণ্ডিডেট আছে তেওঁ সলনি বেলেগ এজন ইণ্ডিভিজুৱেল এক্সাম দিবৰ কাৰণে গুচি গৈছে। তো কোনোবা এজনী সেই কেণ্ডিডেটজনক সহায়ো কৰি আছে, কোনোবা ব্লুটুথ ডিভাইচ লৈ সহায় কৰি আছে, তো সেই কেণ্ডিডেটজনক চিটিং কৰিবৰ কাৰণে যোনে সহায় কৰিছে তেওঁকো আনফেয়াৰ মিনছৰ আণ্ডাৰত পানিছ কৰা হ'ব। এণ্ড অৰ্গেনাইজিং ফেক এক্সামিনেশ্যন, কোনোবা এটা ফেক এক্সামিনেশ্যন পাতে, ঠিক আছে, এনেই এক্সামিনেশ্যন পাতি দিছে, বিহাৰত UPত এনেকুৱা ধৰণৰ হৈ থাকে,
যেটো এক্সাম দিয়া যদি কোৱালিফাই কৰা তোমালোকে গভৰ্ণমেণ্ট জব পাবলৈ সক্ষম হ'বা খালি এক্সামিনেশ্যনটো দিবৰ কাৰণে তোমালোকে 10,000 টকাকৈ চবে ফিজ দিব লাগিব ঠিক আছে বা এনেকৈ কৰিব পাৰি যে এক্সামিনেশ্যন পাতিছোঁ তাৰ কাৰণে হেৰি কি বোলে এপ্লিকেশ্যন ফ্ৰী 500 আৰু এইটো এক্সামত কি হৈছে যে তোমালোকে 10 লাখ টকা দিয়া নহ'লে তোমালোকৰ জবটো পাক্কা হৈ যাব তো মানুহে নাচায় কোনে এক্সাম পাতিছে কি নাই মানুহে নাচায় ডাইৰেক্ট 500 টকা দি এপ্লাই কৰিব আৰু চাকৰিটো পাম বুলি 10 লাখ টকা দি থৈ আহিব তাৰপিছত গম পাব হেৰি এইটো ফেক এক্সামিনেশ্যন গভৰ্ণমেণ্টৰ জব পোৱাৰ কাৰণে এক্সামিনেশ্যন নহয় এইটো তো তেনেকুৱা ধৰণৰ ফেক এক্সামিনেশ্যন অৰ্গেনাইজ কৰা দেখিবলৈ পোৱা গৈছে সেইবোৰ আনফেয়াৰ মিনছৰ ভিতৰত পৰিব পেনাল্টিজ কি আছে ইণ্ডিভিজুৱেলছ এংগেজিং ইন আনফেয়াৰ মিনছ ইমপ্ৰিজনমেণ্ট ফৰ 3 to 5 years এণ্ড ফাইন আপ টু 10 লাখ তো যোন মানুহে আনফেয়াৰ মিনছত জড়িত হৈ থাকে তেনেকুৱা ধৰণৰ মানুহক 10 লাখ টকালৈকে ফাইন দিয়া হ'ব আৰু 3 বছৰ পৰা 5 বছৰলৈকে সিহঁতক জেলত পঠোৱা হ'ব 10 লাখ টকা ফাইন 3 বছৰ পৰা মিনিমাম 3 বছৰ আৰু মেক্সিমাম 5 years তুমি জেলত কটাব লাগিব সাৰ্ভিস প্ৰভাইডাৰ্ছ অৰ গ্ৰুপছ কমিটিং অৰ্গেনাইজ ক্ৰাইমবোৰ যোনবোৰ কৰে ঠিক আছে এতিয়া এইটো ফেক এক্সামিনেশ্যন পাতিলে সেইটো এটা অৰ্গেনাইজ ক্ৰাইম হয় তেনেকুৱা ধৰণৰ অৰ্গেনাইজ ক্ৰাইম আছে বা কোনোবাই যোনবোৰে পেপাৰ লিক কৰে এটা মানুহটো জড়িত হৈ নাথাকে এটা বহুত মানুহ জড়িত হৈ থাকে তো সেইবোৰক কৈছে অৰ্গেনাইজ ক্ৰাইম তো সেই অৰ্গেনাইজ ক্ৰাইমবোৰৰ কাৰণে তোমাৰ 1 কোটি টকালৈকে ফাইন কৰা হ'ব আৰু 10 বছৰলৈকে ইমপ্ৰিজমেণ্ট হ'ব তো এইটো আৰু হয় যদি তুমি অকলে চিটিং কৰিছা এইবোৰ এক্সামত অকলে ধৰা পৰি গৈছা বা তোমাৰ লগত কোনোবা আছিলে সি ধৰা পৰি গ'ল ঠিক আছে তো ইণ্ডিভিজুৱেল লেভেল তাত তোমাৰ 10 লাখ টকালৈকে ফাইন আৰু মিনিমাম 3 বছৰ আৰু মেক্সিমাম 5 বছৰলৈকে জেল হ'ব কিন্তু তুমি যে অৰ্গেনাইজ ক্ৰাইম কৰিছা পেপাৰ লিক কৰোঁতে বহুতকেইটা মানুহ জড়িত হৈ থাকে বা ফেক এক্সামিনেশ্যন পাতিছা তেনেকুৱা ধৰণৰ তোমাৰ অৰ্গেনাইজ ক্ৰাইমবিলাকত তোমাৰ 1 কোটি টকালৈকে ফাইন হ'ব আৰু 10 বছৰলৈকে তোমাৰ জেল হ'ব বহুত মানে হাৰ্ছ পানিছমেণ্ট All offenses are classified as cognizable, non-bailable and non-compoundable. Cognizable offenses মানে তোমাক এৰেষ্ট কৰিবৰ কাৰণে তোমাৰ কি হ'ল ৱাৰেণ্ট দৰকাৰ নাই non-bailable এবাৰ তোমাৰ যদি জেলত গুচি গ'লা তুমি বেইল নোপোৱা non-compoundable তো পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এক্ট আণ্ডাৰত তুমি যদি কিবা ভুল কৰিছা বা আনফেয়াৰ মিনছবোৰ লৈছা পাব্লিক এক্সামিনেশ্যনত তেন্তে তাত তোমাৰ যিবোৰ অফেন্স আছে সেইবোৰ কগনিজেবল হ'ব নন বেইলেবল হ'ব নন কম্পাউণ্ডেবল হ'ব এতিয়া ৱে ফৰৱাৰ্ডনো কি আছে ৰিফৰ্মিং এক্সামিনেশ্যন ডিজাইন তো এক্সাম যেনেকৈ পাতিছে সেই ডিজাইনটো আমি ৰিফৰ্ম কৰিব লাগিব শিফ্ট ফ'কাছ টুৱাৰ্ডছ ক্ৰিটিকেল থিংকিং এনালিটিকেল ৰিজনিং এণ্ড এপ্লিকেশ্যন অৰিয়েণ্টেড স্কিলছ ৰাডাৰ দেন ৰোড মেমৰাইজেশ্যন তো তুমি মুখস্থ মাৰি গৈছা তাত গৈ পেলাই লিখি দিছা সেইটো হ'ল ৰোড মেমৰাইজেশ্যন ঠিক আছে পেৰটবিলাকৰ নিচিনা আৰু মুখস্থ মাৰি গৈছা তো মুখস্থ বিদ্যাটো আমি বাদ দিব লাগিব তাৰ সলনি আমাৰ এক্সামবোৰ কুৱেশ্যনবোৰ কেনেকুৱা ধৰণৰ ছেট কৰিব লাগিব ক্ৰিটিকেল থিংকিং থকা এনালিটিকেল ৰিজনিং থকা এপ্লিকেশ্যন অৰিয়েণ্টেড স্কিল থকা তেনেকুৱা ধৰণৰ এক্সামবিলাক কি কৰিব লাগিব এতিয়া ইণ্ডিয়াত পাতিব লাগিব খালি ৰোড মেমৰাইজেশ্যন কৰা এক্সামবোৰ পাতিলে নহ'ব ইন্ট্ৰডিউচ প্ৰজেক্ট বেছড এছেছমেণ্ট এণ্ড ডাইভাৰ্ছ ইভালুৱেশ্যন ফৰ্মেটছ ফৰ এডমিশ্যন টু হায়াৰ এডুকেশ্যন enhancing security measures, formulate and strictly implement robust protocols for question paper creation, handling and distribution. তো question paper এখন কোড বনাইছে ঠিক আছে তাৰপৰা এটা ডিষ্ট্ৰিবিউট কৰোঁতে তাৰপৰা এক্সাম হললৈকে ঠিক আছে এক্সাম চেণ্টাৰলৈকে ডিষ্ট্ৰিবিউট কৰিব লাগিব সেইবোৰ যাতে ভালকৈ ইমপ্লিমেণ্ট হয় ভালকৈ হয় তাৰ কাৰণে ৰবাষ্ট প্ৰট'কল বনাব লাগিব আৰু সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব measures could include real-time monitoring of exam centers and storage of question papers in encrypted digital lockers. তো তুমি যেতিয়া ডিজিটেল টুলবিলাকত লেপটপ বা টেবলেটত question paperবোৰ হেৰি কৰিবা বনাবা তো তাৰ কাৰণে তুমি ক'ত ষ্ট'ৰেজ কৰিবা এনক্ৰিপ্টেড ডিজিটেল লকাৰ্ছত ষ্ট'ৰেজ কৰিবা ঠিক আছে কাৰণ যিবোৰ অনলাইন কুৱেশ্যন পেপাৰ আছে অনলাইন এক্সামিনেশ্যনবোৰ হয় কম্পিউটাৰতে হয় ন তো সেইবোৰ তুমি কি কৰিব লাগিব তাৰ যেনে চাইবাৰ মানে ছেফগাৰ্ডটো ডিজিটেল ছেফগাৰ্ডটো যদি কম্প্ৰমাইজ হৈ যায় চাইবাৰ এটেক হ'ব পাৰে তো কুৱেশ্যন পেপাৰটো লিক হৈ যাব পাৰে সেইকাৰণে অনলাইন এক্সামিনেশ্যনৰ যিবোৰ কুৱেশ্যন আছে সেইবোৰ এনক্ৰিপ্টেড ডিজিটেল লকাৰ্ছত ষ্ট'ৰেজ কৰি ৰাখিব লাগিব আৰু যিবোৰ এক্সাম চেণ্টাৰ আছে সিহঁতৰ ৰিয়েল টাইম মনিটৰিং কৰিব লাগিব যিটো বৰ্তমান কৰিছে ভালকৈ সিহঁতক চেক কৰে ঠিক আছে তুমি যাতে কোনো ধৰণৰ ব্লুটুথ ডিভাইচ ঠিক আছে স্মাৰ্ট ৱাটচ লৈ যাব নোৱাৰা ভালকৈ চেক কৰে মনিটৰ কৰে নেটৱৰ্ক জেমাৰ সেইবোৰ লগাই দিয়ে ঠিক আছে
Institutional reforms establish an independent statutory authority to oversee public examination, ensuring autonomy and accountability and insulation from political influence. তো NTA যিটো আছে নেশ্যনেল টেষ্টিং এজেঞ্চি তাত আমি ৰিফৰ্ম আনিব লাগিব ঠিক আছে এটা আমি ইণ্ডিপেণ্ডেণ্ট ষ্টেটুটৰী অথৰিটি বনাব লাগিব যিয়ে আমাৰ পাব্লিক এক্সামিনেশ্যনবিলাক চাব ঠিক আছে যাৰ অট'নমি থাকিব একাউণ্টেবিলিটি থাকিব আৰু পলিটিকেল ইণ্টাৰফাৰেঞ্চৰ পৰা দূৰত থাকিব ডিচেণ্ট্ৰেলাইজেশ্যন এণ্ড কাষ্টমাইজেশ্যন allow greater state level involvement in national level examination to reflect regional educational context. তো ৰিজন হিচাপে প্ৰত্যেকৰ যিখিনি পঢ়া শুনা আছে সেইটো বেলেগ বেলেগ হয় ঠিক আছে আমাৰ অসমৰ মানুহখিনি অসমৰ বিষয়ে বেছিকৈ পঢ়িব ঠিক আছে উৰিষ্যাৰ মানুহে উৰিষ্যাৰ বিষয়ে বেছিকৈ পঢ়িব ঠিক আছে কেৰেলা মানুহখিনি কেৰেলাৰ যিটো কালচাৰ আছে কেৰেলাৰ কথা বেছিকৈ পঢ়িব তো ৰিজনেল এটা কনটেক্সট দেখিবলৈ পোৱা যায় তো শিক্ষাৰ ক্ষেত্ৰতো আমি কি হয় অকণমান বেলেগ দেখিবলৈ পাওঁ ঠিক আছে অকণমান ডিফাৰেঞ্চ এটা আছে তো প্ৰত্যেকটো ৰিজনত এডুকেশ্যনেল যিবোৰ কনটেক্সট আছে সেইবোৰৰ ওপৰত যাতে এক্সামিনেশ্যনবোৰ হয় সেইটোৰ ওপৰত আমি গুৰুত্ব দিব লাগিব ইন্ট্ৰডিউচ এডাপ্টিভ টেষ্টিং মডেলছ টু বেটাৰ এছেছ ডাইভাৰ্ছ ষ্টুডেণ্ট কেপেবিলিটিজ একছ ৰিজন ঠিক আছে তো টেষ্টিং মডেলবোৰ আমি কি কৰিব লাগিব নতুনকৈ ইন্ট্ৰডিউচ কৰিব লাগিব যাতে ষ্টুডেণ্টৰ ডাইভাৰ্ছ যিবোৰ কেপেবিলিটিছ আছে সেইবোৰ বেটাৰলি এছেছ কৰিব পাৰি এতিয়া মানে এক্সামিনেশ্যনটো কি হয় এক্সামিনেশ্যন কিয় পাতে কাৰণ তুমি কিবা এটা বস্তু পঢ়িছা শিকিছা তুমিনো কিমান ভালকৈ শিকিছা তুমি কিমান ভালকৈ বুজি পাইছা সেই টপিকটো সেইটো জানিবৰ কাৰণে এক্সামিনেশ্যন পাতে ৰাইট এতিয়া তোমাৰ কি হয় তুমি কেইটামান বহুত টপিক আছে ন তুমি কেইটামান টপিক বহুত ভালকৈ বুজি পাইছা তো তাৰ ওপৰত যিনি কুৱেশ্যন আহে তুমি ফালি থৈ আহিব পাৰিবা লিখি থৈ আহিব পাৰিবা ঠিক আছে কিন্তু তুমি যোনকেইটা টপিক ভালকৈ বুজি পোৱা নাই ঠিক আছে যোনকেইটা ক্ষেত্ৰত তোমাৰ মানে বৰ এটা অৰ্হতা নাই সেইকেইটা টপিকৰ ওপৰত যদি বেছিকৈ কুৱেশ্যন সোধে তেন্তে তোমাৰ এক্সামটো বেয়া হ'ব ন তাৰ এতিয়া কথাটো লাকৰো কথা আহি গ'ল তুমি এনেকুৱাতো নহয় এতিয়া খুব কম মানুহ আছে যিয়ে কিছুমানে হিষ্ট্ৰী ভাল পায় কিছুমানে পলিটি ভাল পায় কিছুমানে জিঅ'গ্ৰাফী ভাল পায় কিছুমানে ইকনমি ভাল পায় ঠিক আছে আৰু কিছুমানে এতিয়া কি হ'ল খুব কম মানুহ আছে যিয়ে গোটেইকেইটা ছাবজেক্ট ভাল পায় তো পেপাৰখনত যদি হিষ্ট্ৰী কুৱেশ্যন বেছিকৈ আহি গ'ল সি হিষ্ট্ৰী পঢ়ি ভাল পায় তেন্তে তাৰ ৰিজাল্টটো ভাল হ'ব তাৰ এক্সামটো ভাল হ'ব কিন্তু সি যদি হিষ্ট্ৰী পঢ়ি ভাল পায় কিন্তু আহিলে কুৱেশ্যন আকৌ ইকনমিক্স তো সি মাৰ খাই যাব এখন পেপাৰ ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ অকণমান লাকৰ খেলটো দেখিবলৈ পোৱা যায় কিন্তু উপায় এতিয়া এক্সামটো পাতিবই লাগিব ন এতিয়া এজন মানুহে কিমাননো শিকিছে কিমান ভালকৈ বুজি পাইছে ঠিক আছে কিমানখিনি অৰ্হতা আছে তো সেইটো জানিবৰ কাৰণে এক্সামটো পাতিবই লাগিব খালি এক্সামটো ভালকৈ পাতক কোনো ধৰণৰ পেপাৰ লিকেজ নহওক যিখিনি যিখিনি জব পায় সেইখিনি যে মেৰিটত পায় ঠিক আছে এছপাৰেণ্টছবিলাকে ইমান কষ্ট কৰি আছে তেওঁলোকে যাতে নিজৰ মেৰিটত জবটো পাবলৈ সক্ষম হয় তাৰ কাৰণে এটা লেভেল প্লেইং ফিল্ড বনাই দিয়ক ঠিক আছে টাইমমতে এক্সামটো পাতক প্ৰপাৰ ছিকিউৰিটিৰ মাজত পাতক তাৰ ৰিজাল্টটো তাতো ট্ৰেন্সপাৰেঞ্চি আনক ঠিক আছে এক্সামৰ প্ৰচেছত ট্ৰেন্সপাৰেঞ্চি আনক টাইমলি এক্সামটো পাতক টাইমলি ৰিজাল্ট দিয়ক ঠিক আছে টাইমলি ৰিক্ৰুইটমেণ্ট দিয়ক তেতিয়াহে মানে গভৰ্ণমেণ্ট জবৰ প্ৰতি বা পাব্লিক এক্সামিনেশ্যনৰ প্ৰতি গভৰ্ণমেণ্ট পাব্লিকৰ যিটো ট্ৰাষ্ট আছে সেইটো বিশ্বাসটো আছে সেইটো উভতি আহিব নেশ্যনেল ডিজিটেল এডুকেশ্যন আৰ্কিটেকচাৰ আচ্ছা NDEAR নেশ্যনেল ডিজিটেল এডুকেশ্যন আৰ্কিটেকচাৰ ইম্পৰ্টেণ্ট টপিক নেশ্যনেল ডিজিটেল এডুকেশ্যন আৰ্কিটেকচাৰ ঠিক আছে এতিয়া আমাৰ এডুকেশ্যনক লৈ পেলাই যিটো ডিজিটেল ইক'চিষ্টেম বনিছে তাৰ বিষয়ে আমি পঢ়িম তাৰ কাৰণে আনিছিলে নেশ্যনেল ডিজিটেল এডুকেশ্যন আৰ্কিটেকচাৰ It will provide education ecosystem architecture for development of digital infrastructure, a federated but interoperable system that will ensure autonomy of all stakeholders, especially states and UTs. ঠিক আছে এটা এডুকেশ্যনক লৈ পেলাই এটা ডিজিটেল ইক'চিষ্টেম বনাবৰ কাৰণে গৈ আছে তাৰ কাৰণে আমি কি কৰিব লাগিব প্ৰথমতে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক ডেভেলপ কৰিব লাগিব It will help in building up a new education ecosystem that will create a digital foundation leading to self-governance of all parties involved, particularly state and center. So, state and center তোমাক কি কৰিব ইয়াত তেওঁলোকক অট'নমি দিয়া হ'ব তেওঁলোকক self governance সুবিধা দিয়া হ'ব It lets educationalists to evaluation based on talents and abilities, helping students and understand their area of specialties that can be utilized in their future profession.
এতিয়া প্ৰত্যেকটো বাচ্চাৰে প্ৰতিভা বেলেগ বেলেগ থাকে, ঠিক আছে। প্ৰত্যেকটো শিশুৰে প্ৰতিভা বেলেগ বেলেগ থাকে। গতিকে যোনটো ফিল্ডত তেওঁলোকৰ প্ৰতিভা আছে তেওঁলোকক সেইটো ফিল্ডতে আগুৱাই লৈ যাওক, ঠিক আছে, যাতে তেওঁলোকে সেই প্ৰফেশ্যনটো নিজৰ হবি হিচাপে ল'ব পাৰে, ঠিক আছে, নিজৰ পেশ্যন হিচাপে ল'ব পাৰে। তুমি যোনটো কাম কৰি ভাল পোৱা, তুমি ক্ৰিকেট খেলি ভাল পোৱা, তুমি ভাল ক্ৰিকেটাৰ হোৱাৰ চান্স আছে, ঠিক আছে। তো বান্দৰে যেনেকৈ গছত উঠিবৰ কাৰণে তাৰ এবিলিটি আছে, মাছে যেনেকৈ পানীত সাঁতুৰিবৰ কাৰণে এবিলিটি আছে, ঠিক তেনেদৰে প্ৰত্যেকটো শিশুৰে এটা বেলেগ বেলেগ ফিল্ডত এবিলিটি থাকে। সেইটো অতি সোনকালে ডিস্কভাৰ কৰিব লাগে আৰু তাক সেই ফিল্ডখনত আগুৱাই লৈ যাব লাগে। Under this, the government will not be building technology solution for the education sector, but will act as an enabler, offering a framework wherein technology can be developed and built by anyone. So education sector ক্ষেত্ৰত তাৰে নতুন টেকনলজি বনাব পাৰে, তাৰ কাৰণে নেশ্যনেল ডিজিটেল এডুকেশ্যন আৰ্কিটেকচাৰে সহায় কৰিব। It promotes a digital first approach, supporting teacher and learning activities and facilitating educational planning as well as governance and administrative activities. তো ডিজিটেল ফাৰ্ষ্ট এপ্ৰ'চ আমি দেখিবলৈ পাইছোঁ, যিখিনি টিচাৰ আছে তেওঁলোকক ছাপোৰ্ট কৰিব, ঠিক আছে, এডুকেশ্যনৰ ক্ষেত্ৰত প্লেনিং বনাবৰ কাৰণে সহায় কৰিব। তো নেশ্যনেল ডিজিটেল এডুকেশ্যন আৰ্কিটেকচাৰ আণ্ডাৰ ডিজিটেল ফাৰ্ষ্ট এপ্ৰ'চ লৈছে। নেশ্যনেল এডুকেশ্যনেল এলায়েন্স ফৰ টেকন'লজি, এটা নেশ্যনেল লেভেলত এটা এলায়েন্স বনাইছে, যাতে টেকন'লজিটো আমি এডুকেশ্যনৰ ক্ষেত্ৰত কেনেকৈনো ব্যৱহাৰ কৰিম তাৰ ওপৰত প্ৰপাৰ প্লেনিং কৰিবৰ কাৰণে। তো নেশ্যনেল এডুকেশ্যনেল এলায়েন্স ফৰ টেকন'লজি, দ্য মিনিষ্ট্ৰী অফ এডুকেশ্যন ইন্ট্ৰডিউচড নেশ্যনেল এডুকেশ্যনেল এলায়েন্স ফৰ টেকন'লজি এজ এ কলাবৰেশ্যন বিটুইন দ্য গভৰ্ণমেণ্ট এণ্ড দ্য এডুকেশ্যন টেকন'লজি কোম্পানীজ এক্ৰছ ইণ্ডিয়া। তো ইণ্ডিয়াত বহুতকেইটা এডুকেশ্যন টেকন'লজি কোম্পানী আছে, তো সিহঁতৰ আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মাজত কলাবৰেশ্যন হৈছে। তেওঁলোকে মিলি পেলাই মিনিষ্ট্ৰী অফ এডুকেশ্যনে ইন্ট্ৰডিউচ কৰিছে নেশ্যনেল এডুকেশ্যনেল এলায়েন্স ফৰ টেকন'লজি, NEET বুলি কোৱা হয়। It aims to provide access to top quality technological solution in education to enhance youth employability, all on a single platform for learner convenience. তো এডুকেশ্যনৰ ক্ষেত্ৰত তেওঁলোকে টেকন'লজিকেল চলিউশ্যন কিছুমান আনিব, যাতে আজিকালি ইউথবিলাকে চাকৰি পাবলৈ সক্ষম হয়, ঠিক আছে, গভৰ্ণমেণ্টে হওক প্ৰাইভেটে হওক, তেওঁলোকৰ এমপ্লয়বিলিটি চান্সটো ইনহেঞ্চ কৰিবৰ কাৰণে আনিছে NEET. These solutions utilize artificial intelligence to offer personalized and tailoring learning experiences, leading to improved learning outcomes and skill development in specialized areas. তো যিবোৰ স্পেচিয়েল এৰিয়া আছে, য'ত তোমাৰ প্ৰতিভা আছে, তাত তোমাৰ আকৌ স্কিল ডেভেলপমেণ্ট কৰিব, তাক সেই ফিল্ডত আৰু সেইটো ফিল্ডত আৰু আগুৱাই লৈ যাব, ঠিক আছে। এতিয়া কোনোবা এজনী বহুত চোকা মানুহ আছে, ঠিক আছে, ছাপ'জ এতিয়া AIটো ইউজ কৰিছে, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইউজ কৰিছে। যোনবোৰ বেছিকৈ চোকা মানুহ তাৰ কাৰণে চোকা পেপাৰ দিছে, যিবোৰ অকণ মিডিয়াম ৰেঞ্জৰ এভাৰেজ পিপল আছে তেনেকুৱা এভাৰেজ পেপাৰখন ছেট কৰিছে, ঠিক আছে। এতিয়া বহুত চোকা ল'ৰা এটাক তাক তুমি যুগ পঢ়ন শিকাব দৰকাৰ নাই ন, তাক তুমি ডাইৰেক্ট কেলকুলাছ শিকাই থাকিব পাৰা। যিখিনি এভাৰেজ পিপল আছে ডাইৰেক্ট যিখিনি কেলকুলাছ শিকাব যোৱা দিগদাৰ হৈ যাব। সেইটো হৈছে তোমাৰ পাৰ্চনেলাইজ লাৰ্ণিং এক্সপিৰিয়েঞ্চেছ, ঠিক আছে। ইণ্ডিভিজুৱেল চাই সি কোনটো ষ্টেটাছত আছে, কোনটো অৱস্থাত আছে, তাৰ পঢ়া শুনাটো তাৰ ওপৰত চাই পেলাই তুমি পাৰ্চনেলাইজ লাৰ্ণিং এক্সপিৰিয়েঞ্চ দিব লাগিব। তাৰ কাৰণে কোনে সহায় কৰিব? আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে। ৰেগুলেশ্যন অফ এডটেক যিবোৰ কোম্পানী আছে, ঠিক আছে, এডুকেশ্যন আৰু টেকন'লজি কম্বিনেশ্যন কৰি পেলাই ৱৰ্ডটো হৈছে এডটেক কোম্পানীবোৰ দেখিবলৈ পোৱা গৈছে, সেইবোৰ ৰেগুলেট কৰিব। ইট ইজ এ কম্বাইন ইউজ অফ কম্পিউটাৰ হাৰ্ডৱেৰ, ছফ্টৱেৰ এণ্ড এডুকেশ্যনেল থিয়ৰী টু ফেচিলিটেট লাৰ্ণিং। During COVID-19, remote learning suddenly became the only alternative as institutions, students, guardians and authorities switched to the digital mode. আমি দেখিছোঁ যেতিয়া লকডাউন হৈছিলে, তেতিয়া আমি সকলোৱে অনলাইন ক্লাছেছ কৰিবলৈ বাধ্য হৈছিলোঁ, গুগল মিটত লগ হ'বলৈ বাধ্য হৈছিলোঁ, জুম টিভিত লগ হ'বলৈ বাধ্য হৈছিলোঁ। কাৰণ লকডাউন হৈ গ'ল, ইনষ্টিটিউশ্যন বন্ধ, স্কুল বন্ধ, কলেজ বন্ধ, কোনেও ঘৰৰ পৰা ওলাব নোৱাৰা হ'ল। কিন্তু পঢ়া শুনাটো কণ্টিনিউ কৰিব লাগিব, ঠিক আছে। তাৰ কাৰণে কি কৰিব, আমি ডিজিটেল মোডলৈ ল'বলৈ বাধ্য হ'লোঁ, ঠিক আছে। তেতিয়া আমাৰ এডটেক কোম্পানীবোৰ ৰাইজ কৰিবলৈ ধৰিলে, আনএকাডেমি ৰাইজ কৰিলে, ফিজিক্সৱালা ৰাইজ কৰিলে, ঠিক আছে। তো এডটেক কোম্পানীবিলাকে যিবিলাক ইনষ্টিটিউশ্যন খুলি পেলাই আগতে এডুকেশ্যন দিছিলে, কোচিং দিছিলে, এতিয়া সিহঁতে অনলাইন প্লেটফৰ্মত গুচি গ'ল, এপ বনালে, সিহঁতৰ এপত এক্সেছ কৰি গোটেই অল ইণ্ডিয়া মানুহে এতিয়া এডুকেশ্যন পাবলৈ সক্ষম হ'ল। তো সেইটো কি হ'ল,
ক'ভিড-19 পৰা এইটো এটা ভাল এটা তোমাৰ পজিটিভ হ'ল যে যিখিনি আমাৰ এডুকেশ্যন আছিলে ডেম'ক্ৰেটাইজ হৈ গ'ল। আগতে তুমি ইউটিউবত 2 এটা ভিডিঅ' পাবা, ঠিক আছে। এতিয়া তুমি ইউটিউবত লাখ এডুকেশ্যনৰ ওপৰত ভিডিঅ' ক্লাছ 1 2 3 4 5 6 7 8 9 10 11 12 ইভেন BA BSc MBA, ঠিক আছে, তালৈকে তুমি ক্লাছেছবোৰ অনলাইন ইউটিউবত পাবলৈ সক্ষম হ'বা। কিছুমান এপ আছে, এডটেক কোম্পানী আছে, এডটেক ইণ্ডাষ্ট্ৰী আছে, তেওঁলোকে নিজৰ এপবোৰ লঞ্চ কৰে, তাত তুমি অনলাইন কৰ্চেছবোৰ পাৰচেছ কৰিব পাৰা অতি কম দামত। আগত তুমি ইনষ্টিটিউশ্যনত যাব লাগে কোচিং কৰিবৰ কাৰণে, তাত গৈ পেলাই আকৌ থাকিব লাগে, হোষ্টেলত থাকিব লাগে, কিমান খৰচ। এতিয়া তুমি বহুত কম দামতে এফৰ্ডেবল, এতিয়া এডুকেশ্যনটো এফৰ্ডেবল হৈ গৈছে। এতিয়া আগতে সেই গাঁৱত দুখীয়া ল'ৰাটো কি কৈছে 5,000 টকাতে নীটৰ কোচিং কৰিবলৈ পাৰিছে। আগতে সেই নীটৰ কোচিংটো কৰিবৰ কাৰণে তুমি গুৱাহাটী আহিব লাগিব, নগাঁও যাব লাগিব, ঠিক আছে, তাত তুমি ভাল চাই ইনষ্টিটিউশ্যন এটা ল'ব লাগিব, থকা খোৱা খৰচ দিব লাগিব, কিমান লাখ টকা যায়। এতিয়া তুমি ঘৰতে বহি পেলাই টপ যদি ইণ্টাৰনেট কানেক্টিভিটি আছে ভালকৈ, দেন টপ এডটেক কোম্পানীবোৰৰ পৰা এডটেক ইণ্ডাষ্ট্ৰীবোৰত আৰামছে সিহঁতৰ এপটোত অনলাইন কোৰ্চটো এনৰল কৰি পেলাই ঘৰতে তুমি নীটৰ বা UPSC APSC কোচিং কৰি থাকিব পাৰা, ঠিক আছে। তো সেইটো ফলত কি হ'ল, যেতিয়া পৰা এডুকেশ্যনটো ডিজিটেল মোডটো ল'বলৈ ধৰিলে, এডুকেশ্যনটো ডেম'ক্ৰেটাইজ হৈ গ'ল, সকলোৱে এক্সেছ পাবলৈ ধৰিলে, এফৰ্ডেবল হ'বলৈ আৰম্ভ কৰিলে, ঠিক আছে। ইণ্ডিয়াৰ যিটো এডটেক ইণ্ডাষ্ট্ৰী আছে ৱাজ ভেলুড এট $750 million in 2022 and is expected to reach $4 billion by 2025. তো এইটো বছৰতে আমাৰ যিটো ইণ্ডিয়াৰ এডটেক ইণ্ডাষ্ট্ৰী আছে তাৰ ভেলুটো হ'ব $4 billion, ঠিক আছে। বহুত বেছি এটা গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী, ছানৰাইজ ইণ্ডাষ্ট্ৰী বুলি ক'ব পৰা এডটেক ইণ্ডাষ্ট্ৰীটো। Self-regulation, the edtech companies have formed a collective India Edtech Consortium under the aegis of the Internet and Mobile Association of India. তো Internet and Mobile Association of India এটা সংগঠন আছে, মনত ৰাখিবা। এডটেক কোম্পানীবিলাকে সেই Internet and Mobile Association of India লগত কোলাবৰেট কৰিছে। This consortium has adopted a code of conduct for their businesses. তো এডটেক কোম্পানীবিলাকৰ কোড অফ কণ্ডাক্ট কি হ'ব সেইটো ক্ষেত্ৰত সহায় কৰিছে Internet and Mobile Association of India. However, the government has already hinted at formulating a policy to regulate the edtech sector. গভৰ্ণমেণ্টে কি কৈছে অতি সোনকালে সেই এডটেক ছেক্টৰবোৰ ৰেগুলেট কৰিবৰ কাৰণে পলিচি ফৰ্মুলেট কৰিবৰ কাৰণে হিণ্ট এটা দিছে, তেওঁলোকে পলিচি ফৰ্মুলেট কৰিবলৈ গৈ আছে। অহা সময়ত আমি পঢ়িবলৈ পাৰিম যে এডটেক ছেক্টৰৰ ওপৰতো তেওঁলোকে এটা পলিচি আনিছে, যেতিয়া আনিব তেতিয়া পঢ়িম। Need for regulation, privacy risks, educational apps gather extensive data from learners through devices, analyzing it minutely to tailor learning experiences and improve future app versions, ঠিক আছে। তো প্ৰাইভেচি ৰিক্সৰ কথা আহি গৈছে ইয়াত এতিয়া অকণমান, কাৰণ সেই যিবোৰ এডুকেশ্যন এপ আছে, ঠিক আছে, এডটেক কোম্পানী এপবোৰ আছে, তাত আমি নিজৰ ইমেইল দি দিওঁ, নিজৰ গোটেই এড্ৰেছটো দি দিওঁ, ঠিক আছে, পিন কোড দি দিওঁ, ক'ৰবাতো আধাৰ কাৰ্ডো দিব লাগে, আধাৰ কাৰ্ডৰ নম্বৰ দিব লাগে, ঠিক আছে। তো তেতিয়া তাত কি হৈ যায়, তো অকণ প্ৰাইভেচি ৰিক্স এটা আহি যায়। Sensors like GPS, gyroscope and biometric sensors provide detailed information about the learner's surroundings and emotions, raising concerns about privacy and security. Monopoly, venture capital-backed edtech platform may offer services at low or no cost, potentially leading to monopolistic practices in the industry. The industry এটা যদি গঢ় লৈ উঠিছে এডটেক ইণ্ডাষ্ট্ৰী, তাৰ ভিতৰত তোমাৰ মনোপলি হোৱা দেখিবলৈ পোৱা যাব। গতিকে সেই মনোপলিটো আমি কাপ কৰিব লাগিব, ঠিক আছে। কোনোবা এতিয়া নতুনকৈ এডটেক ইণ্ডাষ্ট্ৰী খুলিছে, কি ক'ব যে এটকাত আমি UPSC কোচিং কৰিম, ঠিক আছে। তো চবেই এটকাৰ UPSC কোচিং কৰিবৰ কাৰণে লাগি যাব, তো তাৰ মনোপলি আহি যাব। সি এটকাটোৰ পিছতকৈ কি কৰিব, এবছৰ পিছত সেই এটকাটো 1 লাখ বুলি কৈ দিব যে হ'ল আৰু বহুত 1 টকা দি কৰিলোঁ। অলৰেডি সি বেচ এটা বনাই ল'লে ন, তো তাৰপিছত 1 লাখ কৰি দিলোঁ, তাৰপৰা যিটো মানুহ ইউজটো হৈ গ'ল সেইটো এডটেক কোম্পানীৰ লগত পঢ়ি তো মানুহে এতিয়া বেলেগ কোম্পানীলৈ চিফ্ট হ'ব নিবিচাৰিব, তো 1 লাখ টকা লৈতো কিনিব, তো মনোপলি হোৱাৰ চান্স আছে। এতিয়া যেনেকৈ আমাৰ চাইনাই আমাৰ ডাম্পিংটো কৰে, সিহঁতৰ বস্তুবোৰ ইয়াত বেচে, কম দামতে ভাল প্ৰডাক্ট বেছি থাকে, গোটেই মাৰ্কেটটো খাই পেলাই, গোটেই মাৰ্কেট ডমিনেট কৰি লয়, ঠিক আছে। আমিও মানুহবোৰ ইউজটো হৈ যাওঁ চাইনিজ প্ৰডাক্টবোৰৰ লগত, তো ইণ্ডিয়ান প্ৰডাক্টলৈ আমি চিফ্ট কৰিবলৈ নিবিচাৰোঁ। তো চাইনিজ প্ৰডাক্টবোৰ প্ৰথমতে কম দাম হয়, পিছতকৈ দামটো বঢ়াই দিয়ে, তথাপিও আমি কিনি থাকোঁ, কাৰণ আমি ইউজটো হৈ যাওঁ। তো তেনেকুৱা ধৰণৰ মনোপলি আমি দেখিবলৈ পাওঁ, সেইবোৰ কাৰ্ভ কৰিব লাগিব। Algorithmic bias, edtech platform often rely on AI-based tools which can introduce biases with long-term implications for student academic careers.
loan-based free system. The free structure of the edtech companies may not be affordable for everyone, right? As they operate as consumer-driven services and charge high fees. তো edtech কোম্পানীবিলাকে বহুত হাই ফি চাৰ্জ কৰে lack of emphasis on social skills edtech platform cannot fully replace traditional schooling এটা traditional schooling বিলাকত তুমি স্কুল যাবা নতুনকৈ ফ্ৰেণ্ডছ বনাবা ৰাইট তাৰপিছত বিভিন্ন প্লেইংফুল এক্টিভিটি বিলাকত তুমি জড়িত হ'বা তো তেনেদৰে শিক্ষাটো অৰ্জন কৰিছিলা কিন্তু আজিকালি তোমাৰ edtech প্লেটফৰ্মবোৰ অহাৰ লগে লগে তুমি ঘৰতে বহি কোচিং কৰিবলৈ লৈছা ঘৰতে বহি তুমি অনলাইন প্লেটফৰ্ম বিলাকত পঢ়িবলৈ লৈছা ঠিক আছে স্কুল কলেজ নোযোৱা হৈছে তাৰ ফলত কি হৈছে তোমাৰ সোশ্যাল স্কিলটো কমি গৈ আছে সেইকাৰণে edtech প্লেটফৰ্মবোৰ ৰেগুলেট কৰাৰ প্ৰয়োজন আছে as schools play a crucial role in fostering important life skills such as collaboration play critical thinking beyond classroom instruction wherefore but there must be a mechanism to thoroughly map the edtech landscape especially edtech landscape to আমি এটা thoroughly mapping কৰিব কাৰণে mechanism এটা বনাব লাগিব especially their scale reach impact the focus should be on access equity infrastructure governance and quality related outcomes and challenges for teachers and students তো আমি যে এটা লাহেকে অনলাইন মোডত গুছি গৈছো পঢ়িবৰ কাৰণে তো তাক লৈ পেলাই টিচাৰৰ মাজত চেলেঞ্জেছ আহিছে এবাৰ টিচাৰে এটা কোনটো ল'ৰাই মন দিছে নে নাই আজি আগতে যেটা ফিজিক্যালি আমি পঢ়িছিলো ঠিক আছে এটা ক্লাছৰুমত পঢ়িছিলো কোনটো ল'ৰাই মন দিছে নে টিচাৰটো মন কৰি থাকে তো ষ্টুডেণ্টে যদি বুজি নাপায় ধুনীয়াকৈ সুধিব পাৰে টিচাৰে ধুনীয়াকৈ বুজাই দিয়ে এটা নেটৱৰ্ক যদি কানেক্টিভিটি প্ৰব্লেম হয় টিচাৰে সুধি থাকিব হেল্ল' শুনিছানে ষ্টুডেণ্টৰ যদি কাৰোবাৰ ক্লাছ কৰিবলৈ মন নাই বাংক কৰিব স্যাৰ সৰি স্যাৰ মোৰ নেটৱৰ্কটো বেয়া মোৰ কেমেৰাটো বেয়া সেইকাৰণে এনেকুৱা হৈছে কিন্তু সি ক্লাছটো অন কৰিবলৈ সি মানে গেম খেলি আছে তো তেনেকুৱা ধৰণৰ ডাইৰেক্ট মন কৰিব নোৱাৰিব তো অনলাইন মোডত যোৱাৰ কাৰণেও কিছুমান চেলেঞ্জেছ আহিছে টিচাৰৰ কাৰণেও ষ্টুডেণ্টৰ কাৰণেও সেইবোৰ আমি কি কৰিব লাগিব সেইবোৰ আমি এড্ৰেছ কৰিব লাগিব The policy formulation and planning process must strive to enable convergence across schemes, education, skill, digital governance, and finance. Private sector in higher education. The higher education or private sector can bhumika palan kore. Most of our premier institutions of education have been funded by the government, state or central, and they are all run as not-for-profit enterprises. তো গভৰ্ণমেণ্টৰ যিবোৰ স্কুল আছে সেইবোৰৰ প্ৰফিট নাচায় সিহঁতে এডুকেশ্যনটো ডেম'ক্ৰেটাইজ কৰিবৰ কাৰণে চায় চবে যাতে এক্সেছ পায় ইউনিভাৰ্চেলাইজেশ্যন কৰিবৰ কাৰণে চায় কিন্তু প্ৰাইভেট যিবোৰ ইনষ্টিটিউশ্যন আছে সিহঁতে নিজৰ প্ৰফিটটো চাব লাগিব ৰাইট এণ্ট্ৰি অফ দি প্ৰাইভেট চেক্টৰ ইন দ্য ফিল্ড অফ এডুকেশ্যন বিগেন উইথ প্ৰফেশ্যনেল কৰ্চেছ চাচ এছ ইঞ্জিনিয়াৰিং ডেণ্টিষ্ট্ৰি মেডিচিন ফাৰ্মাচী তো ইণ্ডিয়াত যিমান ইঞ্জিনিয়াৰিং কলেজ আছে সেইটো লিমিটেড কিন্তু তাৰ ডিমাণ্ডটো বহুত বেছি সেইকাৰণে প্ৰাইভেট ইঞ্জিনিয়াৰিং কলেজ দেখিবলৈ পোৱা যায় সেম এপ্লাই হয় ডেণ্টিষ্টৰ ক্ষেত্ৰত মেডিচিনৰ ক্ষেত্ৰত ফাৰ্মাচীৰ ক্ষেত্ৰত ঠিক আছে এটা বি ফাৰ্ম কৰিব যোৱা ডি ফাৰ্ম কৰিব যোৱা ইমান বেছি লাখ টকা খৰচ যায় প্ৰাইভেটত তুমি মেডিকেল পঢ়িব যোৱা ইঞ্জিনিয়াৰিং পঢ়িব যোৱা ইমান লাখ টকা খৰচ যায় ঠিক আছে The avenues for the private sector increased over time as it was realized by the private sector that there was a reasonable supply of interested students who could afford the cost of education. তো প্ৰাইভেট চেক্টৰবিলাকেও জানে যদি আমি ভালকৈ ইঞ্জিনিয়াৰিং কলেজ এখন খোলোঁ তাত ভালকৈ লেব বনাই দিওঁ ভালকৈ আমি তাত ক্লাছেছবোৰ প্ৰভাইড কৰোঁ তেন্তে মানুহে পইচা দি হ'লেও সেইটো ডিগ্ৰী ল'বৰ কাৰণে আগবাঢ়ি আহিব এনেকুৱা ধৰণৰ ধনী মানুহ ধেৰ আছে তো সেই প্ৰাইভেট চেক্টৰবিলাকে সেইবোৰকে টাৰ্গেট কৰে ঠিক আছে এডুকেশ্যনৰ কষ্টটো যিমানেই বেছি নহওক কিয় তেওঁলোকে পইচা দি হ'লেও মাটি বেছি হ'লেও নিজৰ শৰীৰৰ টেষ্ট বেছি হ'লেও নিজৰ ল'ৰা ছোৱালীহঁতক পঢ়াবই ঠিক আছে প্ৰত্যেক মা দেউতাকে ভাবে যে নিজৰ ল'ৰা ছোৱালীহঁতক ভালতকৈ ভাল এডুকেশ্যন দিম ঠিক আছে আমি যিটো হ'ব নোৱাৰিলোঁ সিহঁতে যাতে হ'ব পাৰে তো তাৰ কাৰণে সেইটো কিন্তু প্ৰাইভেট চেক্টৰবিলাকে এক্সপ্লইট কৰা দেখিবলৈ পোৱা যায় ৰোল অফ প্ৰাইভেট ইনষ্টিটিউশ্যন কি ৰোল আছে একাডেমিক ফ্ৰীডম দ্য গভৰ্ণমেণ্ট ডাজ নট প্লে এ ৰোল ইন দ্য এপইণ্টমেণ্ট অফ ফেকাল্টি এণ্ড ষ্টাফ তো প্ৰাইভেট যিবোৰ ইনষ্টিটিউশ্যন আছে সিহঁতৰ এপইণ্টমেণ্ট সিহঁতে নিজে কৰি লয় ঠিক আছে এক্সামে পাতে বা ইণ্টাৰভিউ লয় তাৰ গভৰ্ণমেণ্টৰ কোনো ৰোল নাই Further, they are not dependent on government aid for carrying out day-to-day activities. Private institutionবোৰ চলাবৰ কাৰণে গভৰ্ণমেণ্টৰ এইটোৰ ওপৰত তেওঁলোকে ডিপেণ্ডেণ্ট হৈ নাথাকে তেওঁলোকৰ ফাইনেন্সাৰ আছে বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট ইনষ্টিটিউশ্যন প্ৰমিছ বেটাৰ একাডেমিক পাৰফৰ্মেঞ্চ অফ ষ্টুডেণ্ট বাই প্ৰভাইডিং বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড গুড কোৱালিটিৰ টিচাৰ সেইটোৱে এতিয়া যিবোৰ প্ৰাইভেট ইনষ্টিটিউশ্যন আছে তাত টিচাৰবিলাকক বেছিকৈ দৰমহা দিয়ে
গভৰ্ণমেণ্টত কৰিব যোৱা মানুহ 40-50,000 পাবা, কিন্তু প্ৰাইভেটত কৰিব যোৱা 80-90,000 টকা পাবা। তো যিবোৰ ভাল ভাল টিচাৰ আছে সেইবোৰ যদি গভৰ্ণমেণ্ট জবো পাইছে, গভৰ্ণমেণ্ট জব এৰি পেলাই প্ৰাইভেট ইনষ্টিটিউশ্যন জইন কৰে বেছি দৰমহা পোৱা আশাত, ঠিক আছে। আৰু যিবোৰ প্ৰাইভেট ইনষ্টিটিউশ্যন আছে তাত ভালকৈ কি কৰে, ইনফ্ৰাষ্ট্ৰাকচাৰ বনায়, তাৰ বহুত বিল্ডিং দেখিবা, ঠিক আছে। ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি চোৱা, ডাউন টাউন চোৱা, তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কিমান বহুত ভাল, ঠিক আছে। ডেস্ক বেঞ্চটো কিমান ভাল, ডিজিটেল এডুকেশ্যন প্ৰভাইড কৰে, ডিজিটেল বৰ্ড ইউজ কৰে, ঠিক আছে। কিমান বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ। আৰু গভৰ্ণমেণ্ট কলেজ এখনত যোৱা ইমানখিনি ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ দেখিবলৈ পোৱা নাযাব, কাৰণ আমাৰ ইণ্ডিয়াই কি কৰে, এডুকেশ্যনৰ নামত পাব্লিক এক্সপেণ্ডিচাৰ বহুত কম, মাত্ৰ 4%হে, 4.1% GDP কি কৰে এডুকেশ্যনৰ নামত খৰচ কৰে, য'ত তোমাৰ গ্ল'বেল এভাৰেজ 6%, ঠিক আছে। তো সেইকাৰণে আমাৰ ইমান এটা ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নহয়। কিন্তু প্ৰাইভেটত তোমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰো ভাল, কোৱালিটি টিচাৰো পাবা, গতিকে ষ্টুডেণ্টবিলাকে কি হ'ব, বহুত ভালকৈ জ্ঞান অৰ্জন কৰিবলৈ সক্ষম হ'ব। সেইকাৰণে পেৰেণ্টছে মাটি বেছি হ'লেও নিজৰ ল'ৰা ছোৱালীহঁতক প্ৰাইভেট ইনষ্টিটিউশ্যনত পঢ়াবৰ কাৰণে চায়। দে ইউজ দিছ এজ এ ক্ৰুচিয়েল ফেক্টৰ ফৰ এট্ৰেক্টিং পেৰেণ্টছ টুৱাৰ্ডছ দেম। তো পেৰেণ্টছেও জনে ইয়াত পঢ়িলে ভাল শিক্ষা লাভ কৰিব, ইয়াত ভাল ভাল মাষ্টৰ আছে, ইয়াত ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল আছে, ল'ৰাটোৱে ভালকৈ শিক্ষা ল'বলৈ সক্ষম হ'ব, ঠিক আছে, জীৱনত আগুৱাই যাবলৈ সক্ষম হ'ব। সেইকাৰণে পেৰেণ্টছে যিকোনো কৰি হ'লেও প্ৰাইভেট ইনষ্টিটিউশ্যন ল'ৰা ছোৱালীক পঢ়াবলৈ আগবাঢ়ি যায়। কমপ্লিমেণ্ট দ্য গভৰ্ণমেণ্ট স্কুলছ এণ্ড ইউনিভাৰ্চিটি। তো প্ৰাইভেট যিবোৰ ইনষ্টিটিউশ্যন আছে, দে ছাপোৰ্ট দ্য ইউনিভাৰ্চিটিজ এজ দ্য গভৰ্ণমেণ্ট ডাজ নট হেভ দ্য কেপাচিটি টু ছ'ললি একমডেট দ্য হিউজ ইণ্ডিয়ান পপুলেশ্যন। ইণ্ডিয়াৰ পপুলেশ্যন চবচে হায়েষ্ট, ইণ্ডিয়া হৈছে হায়েষ্ট পপুলাছ কাণ্ট্ৰি, তাত কিমানবোৰ ষ্টুডেণ্ট আছে, তো সেইবোৰ সকলোবোৰে গভৰ্ণমেণ্ট ইউনিভাৰ্চিটিত ছিট নাপায়। গভৰ্ণমেণ্ট ইউনিভাৰ্চিটিত ছিট কেইটা ওলায়, খুব বেছি এটা ছাবজেক্টত 40-50টা ছিট ওলায়, কিন্তু গোটেই ষ্টেটখনত কিমান, গোটেই ইণ্ডিয়াখনত কিমান লাখ লাখ ষ্টুডেণ্ট আছে, চবেতো গভৰ্ণমেণ্ট ইউনিভাৰ্চিটিত ছিট নাপায়। তো সেইখিনি সিহঁতে কি হায়াৰ এডুকেশ্যন নল'ব নেকি, ল'ব, ক'ত ল'ব, প্ৰাইভেট ইনষ্টিটিউশ্যনত ল'ব। তো প্ৰাইভেট ইনষ্টিটিউশ্যনবিলাকে গভৰ্ণমেণ্ট যিবোৰ স্কুল আছে, ইউনিভাৰ্চিটি আছে, কলেজ আছে, সেইবিলাক কমপ্লিমেণ্ট কৰিছে। ৰেইজিং ৰিচোৰ্চেছ ফ্ৰম কৰ্পৰেট ছেক্টৰ, ৰেইজিং অফ ফাণ্ডছ, গ্ৰাণ্টছ এণ্ড লোনছ ফ্ৰম দ্য কৰ্পৰেট ছেক্টৰ আণ্ডাৰ দ্য কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি আৰ ইম্প্ৰুভিং দ্য ইক'ছিষ্টেম অফ হায়াৰ এডুকেশ্যন ইন ইণ্ডিয়া। কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি, মই এইটো কথা কনচেপ্টটো বুজাইছোঁ, কোম্পানীবিলাকে নিজৰ প্ৰফিটৰ কিছু অংশ কি কৰিব লাগিব, ছ'চিয়েল ৰেছপনচিবিলিটি নামত খৰচ কৰিব লাগিব, ঠিক আছে। ITC কোম্পানীৰ কথাটো কৈছিলোঁ, চিগেট বনায়, কিন্তু সিহঁতে কি কৰে, এটা কোম্পানী খুলি লৈছে, ক্লাছমেট, আমি গমেই নাপাওঁ। তো চিগেট বনোৱা কোম্পানীটোৱে সেই এডুকেশ্যন ৰিলেটেড কোম্পানী এটা খুলি লৈছে, গতিকে সি তাৰ কি কৈছে, প্ৰফিটৰ এটা অংশ এডুকেশ্যনটো প্ৰমোট কৰিবৰ কাৰণে খৰচ কৰি আছে, সেইটো হৈছে কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি, ঠিক আছে। কনচাৰ্ণছ, ৰাইজিং ইনইকুৱেলিটিজ, প্ৰাইভেট ইনষ্টিটিউশ্যনছ এক্সাচাৰ্বেট ক্লাছ ডিভাইডছ ডিউ টু হায়াৰ কষ্ট। তো ইনইকুৱেলিটি বাঢ়ি গৈছে, যিবোৰ ধনী আছে, ধনী ঘৰৰ মানুহবিলাকে নিজৰ ল'ৰা ছোৱালী প্ৰাইভেট ইনষ্টিটিউশ্যনত পঢ়াব, তো সিহঁতে বহুত বেটাৰ এডুকেশ্যন কোৱালিটি লাভ কৰিব, সিহঁতৰ হাই পেইং জব লাভ কৰিব। আৰু যিবোৰ দুখীয়া ঘৰৰ ল'ৰা ছোৱালী, সিহঁতে গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনত পঢ়িব, তো সিহঁতে ইমান এটা কোৱালিটি এডুকেশ্যন লাভ নকৰিব, ইমান এটা হাই পেইং জব লাভ নকৰিব। তো দুখীয়া আৰু ধনীৰ মাজত যিটো ইনইকুৱেলিটি আছে, সেইটো বাঢ়ি বাঢ়ি গৈ থাকিব। জেণ্ডাৰ এণ্ড কাষ্ট ডিছপেৰিটিজ পাৰ্চিষ্ট উইথিন প্ৰাইভেট ইনষ্টিটিউশ্যন। যেনেকৈ গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনত জেণ্ডাৰ ডিছপেৰিটি আছে, কাষ্টৰ কথা আছে, প্ৰাইভেটতো চেম প্ৰব্লেম, কাৰণ তো ছ'চাইটিৰ প্ৰব্লেম হয়। তো প্ৰাইভেট ইনষ্টিটিউশ্যনতো দেখিবলৈ পোৱা যায়, ছোৱালীবিলাক ইমান পঢ়াবলৈ নিদিয়ে, ইমান টকা খৰচ কৰি ছোৱালী নালাগে পঢ়াব, তাকো প্ৰাইভেটত দৰকাৰ নাই, ঠিক আছে। প্ৰাইভেট যিবোৰ ইনষ্টিটিউশ্যন আছে, তাতো তোমাৰ কাষ্টক লৈ ডিছক্ৰিমিনেশ্যন কৰা দেখিবলৈ পোৱা যায়। যিবোৰ আপাৰ কাষ্টৰ ল'ৰা ছোৱালী তাত ধনী ঘৰৰ ল'ৰা ছোৱালী পঢ়ায়, দুখীয়া ঘৰৰ ল'ৰা ছোৱালীবোৰ যেতিয়া প্ৰাইভেট ইনষ্টিটিউশ্যনত পঢ়িব যায়, লোৱাৰ কাষ্টৰ ল'ৰা ছোৱালীবোৰ যেতিয়া প্ৰাইভেট ইনষ্টিটিউশ্যনত পঢ়িবলৈ যায়, তেতিয়া তেওঁলোকে বুলি কৰা দেখিবলৈ পোৱা যায়, ঠিক আছে। উইথ বয়জ এণ্ড ষ্টুডেণ্টছ ফ্ৰম আপাৰ কাষ্ট বেকগ্ৰাউণ্ড বিং ডিছপ্ৰপৰ্চনেটলি ৰিপ্ৰেজেণ্টেড। আৰু প্ৰাইভেট ইনষ্টিটিউশ্যনবিলাকৰ কি হয়, আপাৰ কাষ্টৰ ল'ৰা ছোৱালীবিলাকক বেছিকৈ ৰিপ্ৰেজেণ্ট কৰে, ঠিক আছে, তেওঁলোকক বেছিকৈ প্ৰমোট কৰে। লোৱাৰ কাষ্টৰ আৰু যিখিনি মাৰ্জিনেলাইজ ল'ৰা ছোৱালী আছে, ইকনমিকেলি ডিছএডভান্টেজ ল'ৰা ছোৱালী আছে, ঠিক আছে, লোৱাৰ কাষ্টৰ ল'ৰা ছোৱালী আছে, তেওঁলোকৰ প্ৰাইভেট ইনষ্টিটিউশ্যনবিলাকে অকণ নেগলেক্ট কৰা দেখিবলৈ পোৱা যায়। প্ৰফিট মটিভ, প্ৰাইভেট ইনষ্টিটিউশ্যন অফেন ফাউণ্ডেড বাই দি বিজনেছমেন প্ৰায়ৰিটাইজ ছেফগাৰ্ডিং বিজনেছ ইণ্টাৰেষ্ট এণ্ড শেপিং ইনষ্টিটিউশ্যনেল পলিচিজ টু এলাইন উইথ গভৰ্ণমেণ্ট এজেণ্ডাছ। এক্সাম্পল ইনক্লুড হিষ্টৰিয়ান ৰামচন্দ্ৰ গুহাছ ৰিফিউজেল টু জইন আহমেদাবাদ ইউনিভাৰ্চিটি ফলোয়িং প্ৰটেষ্ট ফ্ৰম এ ৰিলিজিয়াছ গ্ৰুপ অভাৰ হিজ এপইণ্টমেণ্ট, ঠিক আছে। তো প্ৰফিট মটিভ হোৱা দেখিবলৈ পোৱা যায়, কাৰণ যোনে প্ৰাইভেট ইনষ্টিটিউশ্যনবিলাক ফাণ্ড কৰে, সেইবিলাক কোন হয়, বিজনেছমেন হয়, সিহঁতৰ ফাইনেন্সাৰবিলাক কোন হয়, বিজনেছমেন হয়। বিজনেছমেনে কি বিচাৰে সদায়, প্ৰফিট বিচাৰে। তহঁতে কলেজ খুলিছ, মই ফাণ্ড কৰিছোঁ, তহঁতে ইনফ্ৰাষ্ট্ৰাকচাৰ বনা, কোৱালিটি টিচাৰ তহঁতে ৰিক্ৰুইট কৰ,
কিন্তু ষ্টুডেণ্টৰ ফিজটো অকণ বেছিকৈ ল'বি ঠিক আছে তেতিয়াহে মোৰ প্ৰফিট হ'ব মই মোৰ যিমানখিনি ইনভেষ্ট কৰিছোঁ তাতকৈ বেছিকৈ মোৰ প্ৰফিট হ'ব লাগিব Overnight closures, some private institutions promise quality education at low fees, resulting in inadequate infrastructure and poorly trained teachers. Like কিছুমান কি হয় private institutionত কয় যে আমি কম খৰচতে quality education provide কৰিম তাৰ কাৰণে তেনেকুৱা কি হয় ল'ৰা ছোৱালীৰ পৰা ফিজটো কমকৈ লয় ল'ৰা ছোৱালীৰ পৰা ফিজটো কম হোৱাৰ কাৰণে তেনেকুৱা কি হয় ইনফ্ৰাষ্ট্ৰাকচাৰ ভালকৈ বনাব নোৱাৰে পুৰা ট্ৰেইন টিচাৰ তেওঁলোকে ৰিক্ৰুট কৰিব নোৱাৰে তাৰ কাৰণে কি হয় কিছুমান ইনষ্টিটিউশ্যন অভাৰনাইট বন্ধ হৈ যোৱা আমি দেখিবলৈ পাইছোঁ বহুতকেইখন ইনষ্টিটিউশ্যন কি হয় 2 বছৰ 3 বছৰ চলিব তাৰপিছত বন্ধ হৈ যায়গৈ গতিকে তাৰ যদি কোনোবা পঢ়িছে তেওঁলোকৰ ডিগ্ৰীবোৰ আধৰুৱা হৈ থাকিব ঠিক আছে এনেকুৱা ধৰণৰ প্ৰব্লেমৰ সন্মুখীন হয় This instability threatens their viability and leading to abrupt closures and leaving many students without access to education. Lack of transparency, higher private institutes employ opaque method to attract students, lacking clarity in course structure and fee arrangement which can later prospect student. তো বহুত কেইখন প্ৰাইভেট ইনষ্টিটিউশ্যনে কি কয় কোনটো কোৰ্চত কিমান দাম কি কথা ভালকৈ নকয় হ'ব ইয়াৰ বহুত ভাল লৈ লওক এনেকৈ কৈ দিব পিছতকৈ লোৱাৰ পিছত গম পাব যে কিমান ফিজ কিমান বোলে তুমি যেনে বিটেক কৰা তুমি 70,000 দিব লাগিব 70,000 আমাকতো আগতে কোৱা নাছিলে তেনেকুৱা ধৰণে ট্ৰেন্সপাৰেঞ্চি অভাৱ দেখিবলৈ পোৱা যায় Security of tenure private institutions often lack job security for teachers who may feel compelled to conform to management directives. The private যিবোৰ ইনষ্টিটিউশ্যন আছে তেওঁলোকে জব চিকিউৰিটি কিন্তু নাথাকে টিচাৰবিলাক যদি টিচাৰবিলাকৰ ফিডবেক ল'ব কোনোবা এটা টিচাৰ যদি পাৰফৰ্মেঞ্চ ভাল হোৱা নাই তেওঁলোকক পাৰফৰ্মেঞ্চ বেষ্ট চেলেৰি দিয়া হয় যাৰ পাৰফৰ্মেঞ্চ ভাল তাক বেছি চেলেৰি দিয়া হ'ব ঠিক আছে তো ষ্টুডেণ্টৰ পৰা ফিডবেক ল'ব যদি ফিডবেক ভাল পোৱা নাই তেন্তে টিচাৰটো জবটো তাতে শেষ যে আমি আপোনাক লে অফ কৰিছোঁ আৰু আপোনাৰ পঢ়া ল'ৰা ছোৱালীয়ে ভাল পোৱা নাই গতিকে আপুনি যাওক ইয়াৰ পৰা তো টিচাৰবিলাকৰ চিকিউৰিটি জব চিকিউৰিটি নাথাকে who may feel compelled to conform to management directives flawed result privileged students often achieve better outcome in a private institution not necessarily due to superior resources but because of their socio-economic background ঠিক আছে ৰিজাল্টবিলাকতো এতিয়া কি হয় প্ৰাইভেট ইনষ্টিটিউশ্যনৰ ৰিজাল্টবিলাক কিনা বেচা চলে ঠিক আছে আৰু প্ৰাইভেট ইনষ্টিটিউশ্যনৰ ৰিজাল্টবিলাক কিয় ভাল হয় এতিয়া যেতিয়া প্ৰাইভেট ইনষ্টিটিউশ্যনখন আহিব তাত পঢ়াবৰ কাৰণে এটা ফিজটো বহুত হাই সেইকাৰণে সেই ফিজটো কোনে প্ৰভাইড কৰিব পাৰিব যিবোৰ ধনী মানুহ সমাজৰ ধনী মানুহবিলাকে প্ৰাইভেট ইনষ্টিটিউশ্যনৰ নিজৰ ল'ৰা ছোৱালী পঢ়াব আৰু সেই ধনী মানুহবিলাকে নিজৰ ল'ৰা ছোৱালী অলৰেডি বহুত বেটাৰ কোৱালিটি এডুকেশ্যন স্কুল লেভেলত দি থৈ দিছে তো সেই ইমান বেটাৰ কোৱালিটি এডুকেশ্যন লাভ কৰা ষ্টুডেণ্টবিলাকে যেতিয়া এই তেনেকুৱা ধৰণৰ প্ৰাইভেট ইনষ্টিটিউশ্যনত পঢ়িব যাব তো তেওঁলোকৰ কি হ'ব তেওঁলোকৰ ৰেংকিংটো বেটাৰ হ'ব তেওঁলোকৰ যিটো আউটকাম হ'ব লাৰ্ণিং আউটকাম বেছি বেটাৰ হ'ব ঠিক আছে তো তেওঁলোকে সেই দুই এজন তেনেকুৱা ধৰণৰ ষ্টুডেণ্টৰ কথা দেখাই পেলাই লাখ মিডল ক্লাছ ষ্টুডেণ্টক এট্ৰেক্ট কৰিবলৈ সক্ষম হয় তো তেওঁলোকে ফ্লড ৰিজাল্ট দেখায় আৰু দুখীয়া ল'ৰা ছোৱালীবিলাকৰ মাক দেউতাকৰ পইচাটো তেওঁলোকে এডমিশ্যন নামত লয় লাখ টকা লয় way forward democratic decision making proper implementation of right to education act 2009 recommendation of the Central Square Foundation report on private participation can be implemented তাৰপিছত নেক্সট টপিকটো আছে ব্ৰেইন ড্ৰেইন very important topic the brain drain is the migration of educated person from one country often a developing country to another often more developed ones India is a major supplier of skilled and unskilled human capital for the advanced economy এটা আমাৰ ইণ্ডিয়াৰ পৰা কেৱল স্কিল মানুহে নাযায় আনস্কিল মানুহ যায় কাৰণ ইণ্ডিয়াখন কি এটা চিপ লেবাৰ পোৱা যায় লেবাৰ বহুত চিপ ঠিক আছে বহুত কম দামতে মানে বহুত কাম কৰি দিয়ে তো ইণ্ডিয়াত যিখিনি এডুকেটেড মানুহ আছে স্কিল মানুহ আছে সিহঁতো বাহিৰৰ দেশলৈ যায় যাতে সিহঁতে বেটাৰ সুবিধা পায় ঠিক আছে PhD কৰিবৰ কাৰণে ছুইডেন গুচি যায় তাতে গৈ পেলাই লাষ্টত গৈ পেলাই ঘৰ পাতি মাটি কিনি ঘৰ বনাই তাতে ফেমিলি বনাই থাকেগৈ ঠিক আছে তো ব্ৰেইন ড্ৰেইন তেতিয়া ইণ্ডিয়াই স্কলাৰশ্বিপ দিব ইণ্ডিয়া চৰকাৰে ইণ্ডিয়ান গভৰ্ণমেণ্টে স্কলাৰশ্বিপ দিব যাতে যা তহঁতে ফৰেনত ইণ্টাৰনেশ্যনেল লেভেলৰ এডুকেশ্যন লৈ আহ ঠিক আছে কিন্তু লৈ পেলাই সিহঁতে কি কয় ইণ্ডিয়ালৈ উভতি নাহেই ইণ্ডিয়া চৰকাৰে ইণ্ডিয়াৰ পপুলেশ্যনে দিয়া টেক্সৰ পইচাৰে সিহঁতে স্কলাৰশ্বিপ ল'ব ফৰেনত পঢ়িবলৈ যাব আৰু ফৰেনতে সিহঁতে চাকৰি কৰি থাকি যাব আৰু তাতে টেক্স দি থাকিব সেইখন ফৰেনৰ দেশকে ধনী কৰি থাকিব কিন্তু ইণ্ডিয়ালৈ উভতি আহি পেলাই তেওঁলোকে ইণ্ডিয়াত কিন্তু কি কয় কোন ধৰণৰ ষ্টাৰ্টআপ আৰম্ভ নকৰে বা ইণ্ডিয়াখন
ডেভেলপ কাণ্ট্ৰি হোৱাত কণ্ট্ৰিবিউট নবঢ়ায়। তো সেইটোকে কৈছে ব্ৰেইন ড্ৰেইন। এতিয়া যিবোৰ আনস্কিল মানুহ আছে তেওঁলোকে এতিয়া কি হয়, জবৰ অভাৱত বেলেগলৈ গুচি যায়। এতিয়া ছৌদি আৰবিয়াতে হওক, UAE হওক, কিমান লাখ লাখ জব বিচাৰি পেলাই মানুহ ইয়াৰ পৰা গুচি গৈছে। সেইবোৰ এনেকুৱা নহয় যে বহুত স্কিল্ড হয়, এডুকেটেড হয়, আনস্কিল্ডে হয়, কিন্তু তাত কি হয়, জবৰ সুবিধা পায়। ঠিক আছে, আৰু সিহঁতেও ভাল পায় চিপ ইণ্ডিয়ান লেবাৰ, তো সিহঁতে ৰিক্ৰুইট কৰিবলৈ থৈ দিয়ে। তো সেইটোৱে ব্ৰেইন ড্ৰেইনৰ কনচেপ্টটো। ৰিজন কি পুছ ফেক্টৰ্ছ, লেক অফ ফাইনেন্সিয়েল ৰিচাৰ্চ ছাপৰ্ট। তো ইণ্ডিয়াত কি হয়, তুমি পঢ়িছা, মাষ্টাৰ্ছ কৰিছা, PhD কৰি আছা, এতিয়া ৰিচাৰ্চ কৰিব লাগে। ৰিচাৰ্চ কৰিবৰ কাৰণে তোমাৰতো কোনো ধৰণৰ ফাইনেন্সিয়েল ছাপৰ্ট নিদিয়ে। ৰিচাৰ্চ আৰু ডেভেলপমেণ্টৰ নামত আমাৰ ইণ্ডিয়াই মাত্ৰ GDPৰ 0.7%, 1%টো খৰচ নকৰে। ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নামত ইণ্ডিয়াই নিজৰ GDPৰ 1%টো খৰচ নকৰে, মাত্ৰ 0.7% খৰচ কৰে। তো ইণ্ডিয়াত তুমি ক'ত ভাল লেব পাবা, ৰিচাৰ্চ কৰিবৰ কাৰণে ক'ত ফাইনেন্স পাবা, নাপায়। সেইকাৰণে ইণ্ডিয়াৰ কি কয়, যিবোৰ PhD ষ্টুডেণ্ট আছে বেলেগ দেশত গুচি যায়, তাত PhD কৰিব, তাৰ ৰিচাৰ্চ কৰিব, তাৰ লেবো ভাল, ঠিক আছে, ফাইনেন্সিয়েলি ছাপৰ্টো কৰে। তুমি নিজৰ মনে বিচৰা টপিকত বা ছাবজেক্টত ৰিচাৰ্চো কৰিব পাৰিবা, PhD ল'ব পাৰিবা, হাই পেইং জবো পাবা। সেইকাৰণে কি হয়, ইণ্ডিয়াৰ পৰা গুচি যায়। লোৱাৰ ইনকাম, বেটাৰ পেইং অপৰচুনিটিজ ইন চেক্টৰ্ছ লাইক হেল্থ, ৰিচাৰ্চ, IT এব্ৰড অফেন ড্ৰাইভ ইমিগ্ৰেশ্যন ফ্ৰম ইণ্ডিয়া। তো তাত বহুত হাই পেইং জববোৰ লাভ কৰিবলৈ সক্ষম হয়, সেইকাৰণে তাত গুচি যায়গৈ। লেক অফ হায়াৰ এডুকেশ্যন অপৰচুনিটিজ, ঠিক আছে, এতিয়া তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক যেতিয়া তেওঁলোকে তাত কাম কৰি থাকিব, আকৌ ল'ৰা ছোৱালী ইণ্ডিয়ালৈ পঠিয়াব নাই পঢ়িবৰ কাৰণে, নপঠিয়াই। আৰে ইণ্ডিয়াত তহঁতে, মই নিজে পঢ়িবৰ কাৰণে ইয়ালৈ গুচি আহিছোঁ, আকৌ তহঁতক নিজৰ ল'ৰা ছোৱালীক ইণ্ডিয়াত পঢ়াম নেকি কিবা, নালাগে, তহঁতে ইয়াতে পঢ়। তো নিজৰ ল'ৰা ছোৱালীয়ে হাই এডুকেশ্যনটো ছিকিউৰ কৰিবৰ কাৰণেও তেওঁলোক তাতে থাকি যায়, আৰু নিজেও যাতে হাই এডুকেশ্যন ল'বলৈ সক্ষম হয়, সেইকাৰণে ফৰেনত গুচি যায়। লিমিটেড অপেনিং ইন টপ ইণ্ডিয়ান ইউনিভাৰ্চিটিজ। তো ইউনিভাৰ্চিটিবিলাকত কি হয়, চিটবোৰ লিমিটেড থাকে। It prompts students to pursue education abroad where they perceive advantages in skill and knowledge acquisition. Non-recognition of talent, ইণ্ডিয়াত বহুতকেইটা টেলেণ্ট ৱেষ্টেজ হোৱা দেখিবলৈ পোৱা যায়। তো সেইবোৰ মানুহে ভয় খায়, মোৰ টেলেণ্টটো ইণ্ডিয়াত ৱেষ্ট হৈ যাব, সেইকাৰণে মই ফৰেনত যাওঁগৈ, তাত মোৰ টেলেণ্টটো ৰেকগনাইজ কৰিব, ঠিক আছে। ডেছপাইট একাডেমিক এচিভমেণ্টছ, ইণ্ডিভিজুৱেলছ মে ফিল আণ্ডাৰ ভেলুড কম্পেয়াৰ্ড টু চেলিব্ৰিটিজ, প্ৰম্পটিং দেম টু চিক ৰেকগনেশ্যন এলছৱেৰ। পুল ফেক্টৰ্ছ কি আছে, এইকেইটা পুছ ফেক্টৰ, একেটা কাৰণে ইণ্ডিয়াৰ পৰা যাব বিচাৰে। এতিয়া বাকীবোৰ কাণ্ট্ৰিত কিহৰ কাৰণে যাব বিচাৰে, সিহঁতনো কি আছে আমাৰ ইণ্ডিয়াত নাই। পুল ফেক্টৰ কি আছে, বেটাৰ ৰেমুনেৰেশ্যন, ভাল দৰমহা দিব ভাই। ডেভেলপ কাণ্ট্ৰিজ অফাৰ হাই পে এণ্ড লিভিং ষ্টেণ্ডাৰ্ড, তাৰ লিভিং ষ্টেণ্ডাৰ্ডটো কিমান হাই ফাই। আমাৰ ইয়াত পলিউশ্যনৰ লগত ইণ্ডিয়া যুঁজি আছে, তাত কি ধুনীয়া পলিউশ্যন ফ্ৰী এনভাইৰনমেণ্ট, আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ অভাৱ, তাৰ হেল্থৰ ইনফ্ৰাষ্ট্ৰাকচাৰ চাবি, এডুকেশ্যনৰ চাবি, নে কি খালি পইচা লাগে। আৰু তইতো ফৰেনত গৈ পেলাই হাই পেইং জব কৰিয়ে আছ, গতিকে পইচাৰ অভাৱ নাই, গতিকে লিভিং ষ্টেণ্ডাৰ্ডটো হাই হ'ব, সেইকাৰণে গুচি যায়। এট্ৰেক্টিং ইমিগ্ৰেণ্টছ ছিকিং ফাইনেন্সিয়েল ষ্টেবিলিটি, পলিচিজ অফ ডেভেলপ কাণ্ট্ৰিজ, ডেভেলপ কাণ্ট্ৰিবিলাকৰ পলিচিবোৰ বহুত ভাল, মাইগ্ৰেণ্ট ফ্ৰেণ্ডলি কৰি দিয়ে। আমেৰিকাৰ কামেই সেইটো, গোটেই দেশখনৰ যিমান চোকা মানুহ আছে চব আমেৰিকাত ইয়াত আহি পেলাই তহঁতৰ ভাল লিভিং ষ্টেণ্ডাৰ্ড দিম, ভাল হেল্থ কেয়াৰ দিম, ভাল জব অপৰচুনিটি দিম, ভাল এডুকেশ্যন ফেচিলিটি দিম, ঠিক আছে, ইয়াত ভালকৈ লেবৰেটৰী বনাই দিম, ভালকৈ ৰিচাৰ্চৰ কাৰণে ফাইনেন্স কৰিম। তহঁতে ইয়াত চোকা ব্ৰেইনকেইটা আমেৰিকা মাতি থাকে, আৰু মাতি পেলাই তাত কি কয়, তাৰ ৰিচাৰ্চৰ কাৰণে পইচা দিয়ে, তাত সেইকাৰণে ইন'ভেশ্যনৰ ওপৰত ইন'ভেশ্যন চলি থাকে, ঠিক আছে। মাইগ্ৰেণ্ট ফ্ৰেণ্ডলি পলিচিছবোৰ বনায়, লাইক অফাৰিং চিটিজেনশ্বিপ টু ফ্ৰণ্টলাইন হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ। তো আমেৰিকা যদি যোৱা আৰু ফ্ৰণ্টলাইন যিবোৰ হেল্থ কেয়াৰ ৱৰ্কাৰ আছে সিহঁতৰ নিজৰ চিটিজেনশ্বিপ দিবলৈ দি দিয়ে। এক্সাম্পল ফ্ৰান্স ডুৰিং দ্য পেণ্ডেমিক। তো ফ্ৰান্সে পেণ্ডেমিক টাইমত যিবোৰ ফ্ৰণ্টলাইন হেল্থ কেয়াৰ ৱৰ্কাৰ আছিলে বাকীবোৰ দেশৰ পৰা অহা সিহঁতক চিটিজেনশ্বিপ দি দিছিলে। ইনচেণ্টিভাইজ মাইগ্ৰেশ্যন, এতিয়া বেলেগ দেশৰ চিটিজেনশ্বিপ পাবৰ কাৰণে তোমাৰ বহুত টান, ঠিক আছে। তাত যদি তুমি হেল্থ কেয়াৰ ৱৰ্কাৰ হিচাপে যাব পাৰিছা তেনেহ'লে তোমাক ফ্ৰান্সে চিটিজেনশ্বিপ দি দিব। সেইকাৰণে ডক্টৰ হৈছে ফ্ৰান্সত যা, ফ্ৰান্সৰ চিটিজেনশ্বিপ লৈ ল'বি। ফ্ৰান্স, ৱেষ্টাৰ্ণ কাণ্ট্ৰি, ইউৰোপৰ কাণ্ট্ৰি, ইমান ধুনীয়া জেগা। ইণ্ডিয়া ইমান পলিউশ্যনৰ লগত, নদীয়ে লেতেৰা, বায়ু প্ৰদূষণীয় হৈ আছে, মাটি প্ৰদূষণ, পানী প্ৰদূষণ, নালাগে থ, ইণ্ডিয়াত একো ফিউচাৰ নাই, যা ফ্ৰান্সত যা। আমাৰ পঢ়া শুনা কৰি পেলাই তই ইণ্ডিয়াতে থাকিম বুলি ভাবিছ নেকি, যা বাকীবোৰ কাণ্ট্ৰিত যা, ফৰেনত যা। তেনেকুৱা ধৰণৰ এটা ছ'চাইটেল মাইণ্ডছেটটো দেখিবলৈ পোৱা যায়। এজিং ডেম'গ্ৰাফি, ইণ্ডিয়াৰ যিটো ডেম'গ্ৰাফি আছে বুঢ়া হ'বলৈ ষ্টাৰ্ট কৰিছে, আৰু আমি পঢ়িছিলোঁ 2070 চনৰ ভিতৰত ইণ্ডিয়াৰ ৱৰ্কিং এজ পপুলেশ্যনটো বুঢ়া হৈ যাব।
Developed nations prioritize retaining young workers to maintain efficiency and aging population. এতিয়া আমাৰ জাপানত আমাৰ কৈছিলে আমাৰ অসমৰ পৰা 3000 মানুহক জাপানৰ কাম কৰিবলৈ পঠিয়াব কাৰণ জাপানৰ এভাৰেজ এজ কিমান 48 তাৰ যিটো ডেমোগ্ৰাফি আছে ৱৰ্কিং এজ পপুলেশ্যন আছে বুঢ়া হৈ গৈছেগৈ তাত সেইকাৰণে কি হ'ব যদি বুঢ়া হৈ যায় তেওঁলোকে প্ৰডাক্টিভিটি কমি যাব তেওঁলোকৰ ইকনমিক গ্ৰোথটো কমি যাবগৈ ঠিক আছে তেওঁলোকৰ ডেভেলপমেণ্ট নাইকিয়া হৈ যাব সেইকাৰণে সেই ডেভেলপ কাণ্ট্ৰিবিলাকে কি কৰিব যিবোৰ বাকীবোৰ কাণ্ট্ৰিৰ পৰা ডেভেলপিং কাণ্ট্ৰি যিবোৰ য়ংগাৰ ৱৰ্কফ'ৰ্চ আছে তেওঁলোকৰ ৰিক্ৰুইট কৰিব ঠিক আছে যাতে তেওঁলোকৰ নিজৰ দেশৰ ইকনমিক এক্টিভিটিটো বুষ্ট হৈ থাকে Societal pressure, liberal-minded youth may feel stifled by the societal expectation in India. So India society pressure বহুত আছে ইণ্ডিয়াত এতিয়া same-sex marriage ইমপ্লিমেণ্ট হোৱা নাই তো কিছুমান ক্ষেত্ৰত ইণ্ডিয়া কি আছে লেছ লিবেল আছে তো আজিকালি ইউথবিলাক খুব লিবেল তেনেকৈ ৱেষ্টাৰ্ণৰ ওপৰৰ পৰা ইনফ্লুৱেঞ্চ হৈ আছে তো লিবেল মাইণ্ডেড ইউথবিলাকে ইণ্ডিয়াত যিটো ছ'চাইটেল এক্সপেক্টেশ্যন আছে সেইটো বহুত মানে হেৰি পাব মানে হাৰ্ছ পাব মানে ইণ্ডিয়াৰ লিভিং ৰিলেশ্যনশ্বিপৰ কনচেপ্টে নাই ঠিক আছে অনলি টায়াৰ 1 চিটিবিলাকতহে আছে তো বাহিৰৰ দেশত কিন্তু মানুহে বিয়া নাপাতে কিন্তু লিভিং ৰিলেশ্যনশ্বিপত থাকিয়ে বাচ্চা জন্ম দি দিব পাৰে তো এনেকুৱা লিবেল মাইণ্ডেড ইউথবিলাকে ইণ্ডিয়াৰ যিটো ছ'চাইটেল এক্সপেক্টেশ্যন আছে তো সেইটোৰ লগত নিমিলিব পাৰে আৰু তেওঁলোকে কি কৰিব বেছি লিবেল ছ'চাইটি বিচাৰি পেলাই ফৰেনত যাবগৈ কিছুমান ইম্পৰ্টেণ্ট ডাটা আছে একৰ্ডিং টু গ্ল'বেল ৱেল্থ মাইগ্ৰেশ্যন ৰিভিউ ৰিপৰ্ট ইন 2022 ইণ্ডিয়া কেম ছেকেণ্ড অনলি টু চাইনা when it came to high net worth individuals living the country তো ইণ্ডিয়াৰ যিখন ধনী ধনী মানুহ আছে তেওঁলোকে কি কৰিছে ইণ্ডিয়াখন এৰি পেলাই বাহিৰলৈ গুচি গৈছে তো প্ৰথমতে চাইনা আছে চাইনাৰ যিবোৰ ধনী ধনী মানুহ আছে তেওঁলোকে চাইনা এৰি পেলাই বাকীবোৰ কাণ্ট্ৰিলৈ মাইগ্ৰেট কৰিছে তাৰপিছত ছেকেণ্ড কাণ্ট্ৰি হৈছে ইণ্ডিয়া ইণ্ডিয়াৰো সেই হাই নেটৱৰ্থ ইণ্ডিভিজুৱেল মানে ধনী ধনী মানুহ মিলেনিয়াৰ বিলিয়নিয়াৰ তেওঁলোকে কি কৈছে ইণ্ডিয়া এইবিলাকত গুচি গৈছে আৰু এইটো ৰিপৰ্ট কোনে দিছে গ্ল'বেল ৱেল্থ মাইগ্ৰেশ্যন ৰিভিউ ৰিপৰ্ট 2022 as many as 10,000 high net worth individuals left India in 2022 তো 2022 চনত ইণ্ডিয়াৰ পৰা 10,000 ধনী মানুহ ইণ্ডিয়াই গুচি গৈছিলে মৰ্গান ষ্টেনলি ৰিপৰ্ট 35,000 ইণ্ডিয়ান এণ্টাৰপ্ৰেনাৰ অফ হাই নেট ৱৰ্ল্ড left India between 2014 to 22 তো 2014 পৰা 2020 চনৰ ভিতৰত 35,000 ইণ্ডিয়ান এণ্টাৰপ্ৰেনাৰশ্বিপ কি কৈছে ইণ্ডিয়াৰ এণ্টাৰপ্ৰেনাৰ ইণ্ডিয়া এৰি গুচি গৈছে India ranked number 1 in exodus in the world India has been a major exporter of healthcare workers to developed nation particularly to the Gulf Cooperation Council GCC ফুল ফৰ্ম কি গাল্ফ কোঅপাৰেশ্যন কাউন্সিল তো গাল্ফ কোঅপাৰেশ্যন কাউন্সিলবিলাকত ইণ্ডিয়াৰ যিবোৰ ডক্টৰ আছে আমাৰ ইয়াৰ পৰা গুচি যায় গৈ পেলাই তেনেকুৱা ধৰণৰ ডেভেলপ কাণ্ট্ৰিবিলাকত থাকিবলৈ লয় ইণ্ডিয়া দ্য মেজৰ এক্সপৰ্টাৰ অফ হেল্থ কেয়াৰ ৱৰ্কাৰ নট অনলি ডক্টৰ নাৰ্ছবিলাকৰ ক্ষেত্ৰত হেল্থ কেয়াৰ ৱৰ্কাৰ যিমান আছে সেইবোৰ ইণ্ডিয়াই এক্সপৰ্ট কৰে ডেভেলপ নেশ্যনলৈ এক্সপৰ্ট কৰি পেলাই তেওঁলোকে নিজৰ চইচাই গুচি যায় আৰু যাতে তেওঁলোকে সেই ধৰণৰ কাণ্ট্ৰিবিলাকত এটা বেটাৰ লিভিং ষ্টেণ্ডাৰ্ড পাবলৈ সক্ষম হয় তো ইণ্ডিয়াতে পঢ়িব ইণ্ডিয়াতে স্কলাৰশ্বিপ ল'ব ইণ্ডিয়াতে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব কিন্তু সিহঁতে আকৌ তাৰ ছাৰ্ভিচটো গৈ পেলাই বেলেগ দেশক প্ৰদান কৰেগৈ যাতে পইচা কেইটামান বেছিকৈ পায় ইণ্ডিয়াতে থাকোঁ ইণ্ডিয়াতে মানুহক ছাৰ্ভিচ দিওঁ ইণ্ডিয়াত কিমান ডক্টৰ অভাৱ ডক্টৰ মানুহখিনিক সহায় কৰোঁ সুবিধা দিওঁ সেইটো নাই কিন্তু তেনেকুৱা ধৰণৰ ব্ৰেইন ড্ৰেইনৰ সমস্যা দেখিবলৈ পোৱা গৈছে ছাজেশ্যন টু এড্ৰেছ ব্ৰেইন ড্ৰেইনটো এড্ৰেছ কৰিবৰ কাৰণে কি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ফ'কাছ তো ইণ্ডিয়াতো ধুনীয়াকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব কোৱালিটি এডুকেশ্যন দিব লাগিব ৰিচাৰ্চৰ নামত ফাইনেন্স কৰিব লাগিব ভালকৈ লেব বনাই দিব লাগিব যাতে তেওঁলোকে হাই এডুকেশ্যনটো ইয়াতে কমপ্লিট কৰিব পাৰে বেলেগ দেশলৈ যাব নালাগে ইমপ্লিমেণ্ট চিষ্টেমেটিক চেঞ্জেছ ইনক্লুডিং ইনক্ৰিজ ইনভেষ্টমেণ্ট ইন ক' ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ইনচিয়ৰিং ফেয়াৰ কম্পেনচেশ্যন টু এনকাৰেজ প্ৰফেশ্যনেলছ টু ৰিমেইন ইন দ্য কাণ্ট্ৰি যাতে সিহঁতে ইণ্ডিয়াতে থাকক ঠিক আছে ইণ্ডিয়া এইবিলাক নাযাওক পলিচি ইণ্টাৰভেনশ্যন কৰিব লাগিব ডেভেলপ পলিচিজ প্ৰমোটিং চাৰ্কুলাৰ মাইগ্ৰেশ্যন এণ্ড ৰিটাৰ্ণ মাইগ্ৰেশ্যন ঠিক আছে মাইগ্ৰেশ্যন কৰিব পাৰিবা পঢ়া শুনাৰ ক্ষেত্ৰতে হওক বা কামৰ ক্ষেত্ৰতে হওক বাহিৰৰ দেশলৈ যোৱা কিন্তু তোমালোকে ৰিটাৰ্ণ মাইগ্ৰেশ্যন আকৌ ঘূৰি আহিব লাগিব কিন্তু তাত যাব পাৰিছা মাত্ৰ 5 বছৰৰ কাৰণে পঢ়িবৰ কাৰণে যোৱা 5 বছৰৰ কাৰণে কাম কৰিব যোৱা যি কৰিব আছে কৰা তাত পঢ়া কাম কৰা এক্সপিৰিয়েঞ্চ লোৱা জব এক্সপিৰিয়েঞ্চ লোৱা পঢ়ি আহা শিকি আহা কিন্তু আকৌ উভতি আহিব লাগিব আকৌ ইণ্ডিয়াত তাৰ
যিখিনি শিকিলে ইণ্ডিয়াত ইমপ্লিমেণ্ট কৰা ৰিটাৰ্ণ মাইগ্ৰেশ্যনৰ কাৰণে পলিচি বনাব লাগিব ইনচেণ্টিভাইজিং হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ টু ৰিটাৰ্ণ হোম পোষ্ট ট্ৰেইনিং অৰ ষ্টাডিজ bilateral agreement establish bilateral agreement fostering brain share between sending and receiving countries to address brain drain তো যোনখন দেশৰ পৰা গৈছে যোনখন দেশলৈ গৈছে সেই দুখন দেশৰ মাজত bilateral agreement হ'ব লাগিব ঠিক আছে investment in technologies and research formulate policies to increase cost domestic expenditure on research and development to 2% of Indian GDP তো ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নামত ইণ্ডিয়াই 1% খৰচ নকৰে নিজৰ জিডিপিৰ মাত্ৰ 0.7% খৰচ কৰে সেইটো এটা ইনক্ৰিজ কৰিব গৈছে ইণ্ডিয়াই নিজৰ জিডিপিৰ এটলিষ্ট 2% ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নামত খৰচ কৰিবৰ কাৰণে গৈছে তেতিয়া তেনেকুৱা ধৰণৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ইক'চিষ্টেম ইণ্ডিয়াত আহিব তেওঁলোকে PhD কৰিবৰ কাৰণে বাহিৰৰ দেশলৈ যাব ইণ্ডিয়াতে কৰিব আৰু ইণ্ডিয়াতে তেওঁলোকে জব কৰিব ইণ্ডিয়াখনৰ উন্নতি হ'ব ইণ্ডিয়াখনৰ ইন'ভেশ্যন হ'ব ঠিক আছে ইন'ভেশ্যন যেতিয়া হ'ব তেতিয়া কি বাঢ়িব এণ্টাৰপ্ৰেনাৰশ্বিপ বাঢ়ি যাব To foster cutting-edge research and technological facilities to attract talented individuals back to India. ঠিক আছে আৰু ইণ্ডিয়াত কি কৰিব লাগিব হাই পেইং দিব লাগিব চেলেৰি বহুত কম চেলেৰিটো বেছিকৈ দে তেতিয়া সিহঁতৰ লিভিং ষ্টেণ্ডাৰ্ড ভাল হ'ব তেতিয়া সিহঁতে ইণ্ডিয়া এৰি থৈ নাযাব ব্ৰেইন ড্ৰেইনটো কমিব ঠিক আছে তো এনেকুৱা ধৰণৰ আমি সমস্যা ব্ৰেইন ড্ৰেইনৰ লগত দেখিলোঁ কি কৰিব লাগিব কি কৰিব নালাগিব সেই বিষয়ে পঢ়িলোঁ নেক্সট টপিকটো আছে এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্ট 2024 এতিয়া আমাৰ এডুকেশ্যন চিষ্টেমটো কিমান ভাল কিমান বেয়া গোটেই উৰহি উৰটো গম পোৱা যাব